প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক MCQ প্ৰেক্টিছ কৰোৱাম আৰু এই MCQ প্ৰেক্টিছ হ'ব আমাৰ TET PG পোষ্ট গ্ৰেজুৱেট টিচাৰ আৰু TET হাই স্কুল টিচাৰ ট্ৰেইন গ্ৰেজুৱেট টিচাৰ TGT TET পৰীক্ষাৰ বাবে টিচাৰ এলিজিবিলিটি টেষ্ট কাম ৰিক্ৰুটমেণ্ট তো টেটটো পাছ কৰিলে ৰিক্ৰুটমেণ্ট পাই যাব গতিকে পেডাগজি খুব এটা গুৰুত্বপূৰ্ণ অংগ হয় সিলেবাছৰ ইয়াত চাগে 50 মাৰ্ক আছে মই যদি ভুল নহয় গতিকে আজি এই ভিডিঅ'টিৰ দ্বাৰা আমি ইয়াৰ বিষয়ে কিছু কথা আৰম্ভ কৰিম অনাগত দিনত আৰু বহু কথা ইয়াৰ লগত জড়িত আমি জানিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল which of the following is the primary goal of pedagogy পেডাগজিৰ প্ৰাইমেৰী গোলটো কি মূলভূত যিটো আমি মূলত যিটো লক্ষ্য থাকিব লাগে সেইটো লক্ষ্যটো কি চাৰিটা অপচন আছে A to improve classroom management B to enhance students cognitive skills classroom management improve কৰিবলে নে ষ্টুডেণ্টৰ cognitive skill develop কৰিবলে cognitive মানে ব্ৰেইনৰ লগত জড়িত C to transmit knowledge from teacher to student নে টিচাৰৰ পৰা ষ্টুডেণ্টলৈ knowledge transfer কৰিবলে D to assess students learning abilities নে আমি ষ্টুডেণ্টৰ লাৰ্নিং এবিলিটিটো এছেছ কৰিব বিচাৰোঁ গতিকে পেডাগজিৰ প্ৰাইমেৰী গোল কি হ'ব তো আপোনালোকে ভিডিঅ'টো পজ কৰি ল'ব পাৰে পজ কৰি লওক তাৰপিছত এটা উত্তৰ ঠিক কৰি লওক এতিয়া মই শুদ্ধ উত্তৰটো ক'ম আৰু সেয়া হৈছে টু এনহেন্স ষ্টুডেণ্টছ কগনিটিভ স্কিল মানে ষ্টুডেণ্টৰ কগনিটিভ স্কিলটো সেইটো মানে বাঢ়িবলৈ পেডাগজিটো মূলত মানে ব্যৱহাৰ কৰা হয় Number 2 which pedagogical approach emphasizes learning through discovery and problem solving তো দ্বিতীয় প্ৰশ্নটো হ'ল যে তলৰ কোনটো পেডাগজিক্যাল এপ্ৰোচ হয় যিটোৱে লাৰ্নিং থ্ৰু ডিস্কভাৰী এণ্ড প্ৰব্লেম সলভিঙক গুৰুত্ব দিয়ে এম্ফেচাইজ কৰে যে শিকিব আৰু জানিব প্ৰব্লেম সলভিঙো কৰিব বিহেভিয়ৰিজম কনষ্ট্ৰাকটিভিজম ট্ৰানজেকশ্যনেল এনালাইচিছ নে হিউমেনিজম বিহেভিয়ৰিজম হ'ব নে কনষ্ট্ৰাকটিভিজম হ'ব নে ট্ৰানজেকশ্যনেল এনালাইচিছ হ'ব তো চুজ কৰক এটা তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কনষ্ট্ৰাকটিভিজম Number 3 the term scaffolding in educational pedagogy is associated with what scaffolding বুলি এটা টাৰ্ম খুবেই ব্যৱহাৰ কৰা হয় এডুকেশ্যনেল পেডাগজিত তো এইটো কিহৰ লগত জড়িত অপশ্যন হ'ল গ্ৰেজুৱেল উইথড্ৰল অফ ছাপোৰ্ট বি ইমিডিয়েট ফিডবেক চি ছেটিং হাই এক্সপেক্টেশ্যনছ ডি গ্ৰুপ লাৰ্ণিং এক্টিভিটিজ তো কোনটো শুদ্ধ উত্তৰ হ'ব শুদ্ধ উত্তৰ হ'ব আপোনাৰ গ্ৰেজুৱেল উইথড্ৰল অফ ছাপোৰ্ট নেক্সট 4 নম্বৰ প্ৰশ্ন what does differentiated instruction refer to differentiated instruction মানে কি বুজায় A teaching all students the same content in the same way বুজি পাইছে যে সকলো ষ্টুডেণ্টক সেম কন্টেন্ট সেম ধৰণে শিকোৱা পঢ়োৱা B adapting teaching methods to accommodate the diverse learning styles of student আৰু নহলে adapt কৰা teaching method যাতে বিভিন্ন ধৰণৰ learning style ষ্টুডেণ্টক দিব পাৰি C focusing solely on high achievement students নহলে অকল যি খুব চুকা তেনেকুৱা ষ্টুডেণ্টক আমি ফোকাস কৰা নে নম্বৰ ডি টিচিং বেসড অন ষ্টেণ্ডাৰ্ডাইজড টেষ্ট নে এনেকুৱা এটা টিচিং হয় যেটো টিচিংয়ে ষ্টেণ্ডাৰ্ডাইজড টেষ্ট কৰি শিকাবলৈ চেষ্টা কৰে তো আপোনাৰ হাতত 4টা অপচন আছে গতিকে ডিফাৰেন্সিয়েটেড ইনষ্ট্ৰাকচন মানে কি আপোনালোকে এটো চুজ কৰক শুদ্ধ উত্তৰটো হ'ব
adapting teaching methods to accommodate the diverse learning styles of students. বুজি পালে নেক্সট 5 নম্বৰ প্ৰশ্ন ইন Vygotsky's zone of proximal development ZPD learning occurs most effectively when তো এইজন যিজন ব্যক্তি তো তেওঁৰ চাগে এটা কনচেপ্ট হয় জোন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট ZPD তো তেওঁৰ মতে বা এইটো থিয়ৰী মতে লাৰ্ণিং অকাৰ্ছ মষ্ট ইফেক্টিভলি খুব বেছি লাৰ্ণিং হয় তো খুব ইফেক্টিভলিও হয় কোনটোত হয় এ লাৰ্ণাৰ কেন কমপ্লিট টাস্ক ইণ্ডিপেণ্ডেণ্টলি B. A learner can perform tasks with assistance. C. A learner struggles without any support. D. A learner is tested on their knowledge. A learner can complete tasks independently. যেতিয়া এজন লাৰ্ণাৰে স্বাধীনচেতিয়াভাৱে কাম এটা কৰিব পাৰে B. A learner can perform tasks with assistance. কাৰোবাৰ সহায় লৈ কামটো কৰে C. A learner struggles without any support. আৰু লাৰ্ণাৰজন মানে দিগদাৰ পায় ষ্ট্ৰাগল হয় একো ছাপৰ্ট নোহোৱাকৈ নে D. A learner is tested on their knowledge নে তেওঁলোকৰ নলেজ যিটো আছে তাৰ ওপৰতে টেষ্টটো কৰা হয় তো কোনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব এ লাৰ্ণাৰ কেন পাৰফৰ্ম টাস্ক উইথ এছিষ্টেঞ্চ Number 6 which of the following is not an element of effective classroom management তলৰ কোনটো ইফেক্টিভ ক্লাছৰুম মেনেজমেণ্টৰ অংগ বা উপাদান নহয় ক্লিয়াৰ এক্সপেক্টেশ্যনছ পজিটিভ ৰিইনফৰ্চমেণ্ট নিগেটিভ ৰিইনফৰ্চমেণ্ট নে কনষ্টেণ্ট লেকচাৰিং কোনটো হ'ব মানে ইফেক্টিভ ক্লাছৰুম মেনেজমেণ্টৰ অংগ কোনটো নহয় কৈছে ক্লিয়াৰ এক্সপেক্টেশ্যনছ ৰখা পজিটিভ ৰিইনফৰ্চমেণ্ট ৰখা নেগেটিভ ৰিইনফৰ্চমেণ্ট ৰখা নে কনষ্টেণ্ট লেকচাৰিং তো উত্তৰ হ'ব কনষ্টেণ্ট লেকচাৰিং যদি আপুনি কৰি থাকে তেতিয়াহ'লে সেইটো ইফেক্টিভ ক্লাছৰুম মেনেজমেণ্টৰ এটা ইলেমেণ্ট নহ'ব 7 নম্বৰ which of these instructional strategies is most focused on student centered learning তো তলৰ কোনটো এনেকুৱা মানে শিক্ষণ এটা কৌশল হয় যিটো ষ্টুডেণ্ট চেণ্টাৰ্ড লাৰ্ণিং বুলি কোৱা যায় লেকচাৰ মেথড হ'ব নে প্ৰব্লেম বেছড লাৰ্ণিং PBL মেথড ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন মেথড নে হোল ক্লাছ ডিছকাশ্যন মেথড তো এইটো হ'ব প্ৰব্লেম বেছড লাৰ্ণিং PBL প্ৰব্লেম বেছড লাৰ্ণিং is the instructional strategy that is most focused on student centered learning বুজি পালে 8 নম্বৰ the flipped classroom flip মানে হৈছে উলটা আইডিয়া flipped classroom pedagogy involves the flipped classroom pedagogy কি অন্তৰ্ভুক্ত হৈ থাকে a students learn content during class time through lectures ছাত্ৰ ছাত্ৰী বা আমাৰ বিদ্যাৰ্থীয়ে কণ্টেণ্টবোৰ শিকে জানে ক্লাছ টাইমত লেকচাৰৰ দ্বাৰা B students are taught in a traditional lecture format আৰু বিয়ে কৈছে যে ষ্টুডেণ্টে নিজে শিকে ট্ৰেডিশ্যনেল লেকচাৰ ফৰ্মেটৰ দ্বাৰা মানে তেওঁলোকক সেই ট্ৰেডিশ্যনেল লেকচাৰ ফৰ্মেটৰ দ্বাৰা শিকোৱা হয় শিক্ষণ দিয়া হয় C students learn content at home and apply it during class activities ষ্টুডেণ্টে নিজেই কণ্টেণ্টবোৰ ঘৰত শিকে আৰু ক্লাছৰুমত ক্লাছ এক্টিভিটিজত সেইটো এপ্লাই কৰে নে D টিচাৰ্ছ ডু নট গিভ হোমৱৰ্ক টিচাৰে হোমৱৰ্ক নিদিয়ে গতিকে ফ্লিপ ক্লাছৰুম পেডাগজি কি হয় তো শুদ্ধ উত্তৰটো হ'ব ষ্টুডেণ্ট লাৰ্ণ কণ্টেণ্ট এট হোম ষ্টুডেণ্টে নিজে ঘৰত শিকে আৰু পিছত ক্লাছ এক্টিভিটিজত সেইটোক এপ্লাই কৰে এপ্লাই ইট ডিউৰিং ক্লাছ এক্টিভিটিজ নেক্সট দ্য কনচেপ্ট অফ এক্টিভ লাৰ্ণিং ইজ বেষ্ট ডেছক্ৰাইবড এজ কনচেপ্ট অফ এক্টিভ লাৰ্ণিং ইজ বেষ্ট ডেছক্ৰাইবড এজ যিটো এক্টিভ লাৰ্ণিং বুলি এটা কনচেপ্ট আছে গতিকে সেইটো তলৰ কোনটো এটাক ভালকৈ বৰ্ণনা কৰে কৈছে এ পেছিভ লিছনিং ডিউৰিং লেকচাৰ্ছ নিষ্ক্ৰিয়ভাৱে লেকচাৰবোৰ শুনি থকা বি ষ্টুডেণ্টছ ৱৰ্কিং অন টাস্ক ইণ্ডিপেণ্ডেণ্টলি উইথাউট গাইডেন্স ষ্টুডেণ্টে কোনো গাইডেন্স নোহোৱাকৈ ইণ্ডিপেণ্ডেণ্টলি
কাম কৰা যিটো কাম দিব তেওঁলোকক চি ষ্টুডেণ্টছ এংগেজিং ইন এক্টিভিটিজ ডেট ৰিকুৱায়াৰ দেম টু এপ্লাই নলেজ এণ্ড স্কিলছ ষ্টুডেণ্ট এনেকুৱা এক্টিভিটিজত এংগেজ হয় য'ত তেওঁলোকে তেওঁলোকৰ নলেজ আৰু স্কিলটো ভৰাব লাগে বা এপ্লাই কৰিব লাগে আৰু ডি টিচাৰ্ছ ডেলিভাৰিং ইনফৰমেশ্যন টু দ্য ক্লাছ ইন এ ট্ৰেডিশ্যনেল লেকচাৰ ফৰ্মেট নে টিচাৰ্ছ ডেলিভাৰিং ইনফৰমেশ্যন মানে টিচাৰে যেতিয়া ইনফৰমেশ্যনবোৰ ডেলিভাৰ কৰে টিচিঙৰ দ্বাৰা ক্লাছৰুমত সেইটো মানে ট্ৰেডিশ্যনেল লেকচাৰ ফৰ্মেটত কৰে গতিকে কোনটো খাপ খাব উত্তৰ হ'ব শুদ্ধ উত্তৰ চি ষ্টুডেণ্টছ এংগেজিং ইন এক্টিভিটিজ ডেট ৰিকুৱায়াৰ দেম টু এপ্লাই নলেজ এণ্ড স্কিলছ 10 নম্বৰ Bloom's taxonomy includes all of the following cognitive levels except ব্লুমৰ যিটো টেক্সনমি বুলি কনচেপ্ট আছে তো সেই কনচেপ্টত কগনিটিভ লেভেলৰ কি বস্তু ইয়াত মানে নাই মানে বাকি সব আছে কিন্তু কোনটো নাই ৰিমেম্বাৰ আণ্ডাৰষ্টেণ্ড ইভালুৱেট ফৰগেট তো শুদ্ধ উত্তৰ হ'ব ফৰগেট 11 নম্বৰ দ্য Socratic method. The Socratic method of teaching. Socratic method of teaching on কি অন্তৰ্ভুক্ত হয় direct instruction A B guided questioning to stimulate critical thinking guided questioning এনেকুৱা question কৰে যিটোৱে মানে critical thinking মানে হ'বলৈ বাধ্য কৰায় C learning through games and activities নে গেম আৰু বিভিন্ন এক্টিভিটি দ্বাৰা শিকা ডি মেমৰাইজেশ্যন এণ্ড ৰিচাইটেশ্যন নে খুব মুখস্থকৰ আবৃত্তিকৰ তেনেকুৱা তো কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব গাইডেড কুৱেশ্যনিং টু ষ্টিমুলেট ক্ৰিটিকেল থিংকিং গতিকে ইয়াক চক্ৰেটিক মেথড মানে কোৱা হয় বা এইটো তাৰ এটা পাৰ্ট হয় নম্বৰ 12 ইন Piaget's stages of cognitive development, the ability to perform operations logically is developed during that. So Piaget's, তো যদি pronunciation খেলি মেলি হৈছে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী Piaget's stages of cognitive development. তো Piaget'sৰ যিটো কনচেপ্ট য'ত তেওঁ কগনিটিভ ডেভেলপমেণ্টৰ বিভিন্ন ষ্টেজৰ কথা কৈছে সেইটো তাৰ দ্য এবিলিটি টু পাৰফৰ্ম অপাৰেশ্যনছ লজিকেলি ডেভেলপ ডিউৰিং টু তেওঁৰ মতে এই লজিকেলি কেতিয়া মানে কাম কৰাৰ ক্ষমতাটো মানে ডেভেলপড হয় এ সেন্সৰি মটৰ ষ্টেজ বি প্ৰি অপাৰেশ্যনেল ষ্টেজ চি কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ ডি ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ শুদ্ধ উত্তৰ হ'ব কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ 13 Which of the following is a characteristics of inclusive education? তো তলৰ কোনটো ইনক্লুজিভ এডুকেশ্যনৰ বৈশিষ্ট্য হয় পৰীক্ষাত কিন্তু আমি খুব নাৰ্ভাছ হৈ থাকোঁ বা বেছি আমি কিবা হৈ থাকোঁ অলপমান অভাৰ চিন্তা কৰি থাকোঁ কাৰণে ইয়াতে নটো থাকিব পাৰে কিন্তু ইজ নট এ কেৰেক্টাৰিষ্টিক তো ফটককৈ আমি নটটো দেখা নাপালোঁ তেনেকুৱা হ'ব পাৰে গতিকে এইটো ভালকৈ চাব students with disabilities are taught in separate classroom student মানে যিসকল দিব্যাংগ বুলি কোৱা হয় দিব্যাংগ ষ্টুডেণ্ট সকলক সেপাৰেট ক্লাছৰুমত শিকোৱা বি all students are included in the general education classroom with appropriate support সকলো ষ্টুডেণ্টকে একেটা জেনেৰেল ক্লাছৰুমৰ ৰুমতেই ভৰোৱা আৰু শিক্ষা দিয়া খালি appropriate support দিয়া See, only gifted students are included in the general education classroom. See, a question নহয় বোলে অকল যিসকল বহুত বেছি চুকা গিফটেড তো তেনে ষ্টুডেণ্টক জেনেৰেল এডুকেশ্যন ক্লাছৰুমত ভৰাই দিয়া ডি টিচাৰ্ছ প্ৰভাইড ইণ্ডিভিজুৱেলাইজ ইনষ্ট্ৰাকশ্যন অনলি টু ষ্টুডেণ্ট উইথ হাই স্ক'ৰ আৰু নহ'লে ব্যক্তিগতভাৱে যাৰ বেছি হাই স্ক'ৰ তাক মানে ইনষ্ট্ৰাকশ্যন দিয়া শিক্ষণ দিয়া শুদ্ধ উত্তৰ হ'ব অল ষ্টুডেণ্টছ আৰ ইনক্লুডেড ইন দ্য জেনেৰেল এডুকেশ্যন ক্লাছৰুম উইথ এপ্ৰপ্ৰিয়েট ছাপৰ্ট তো ইয়াত কৈছে যে সকলো ষ্টুডেণ্টক একেলগে একেটা ক্লাছৰুমত ভৰোৱা আৰু যাক যি ছাপৰ্ট লাগে সেইটো দিয়া তাকে ইনক্লুজিভ এডুকেশ্যন বুলি কোৱা যাব 14 কৈছে যে এ কি ফিচাৰ অফ দ্য মণ্টেছৰী মেথড ইজ
মণ্টেচেৰী যিটো এটা মেথড আছে টিচিঙৰ সেই মেথডৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্যটো কি ফিচাৰটো কি নম্বৰ এ টিচাৰ ডাইৰেক্টেড লেচন টিচাৰে ডাইৰেক্ট কৰা লেচন বি এ ফ'কাছ অন ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং নহ'লে ষ্টেণ্ডাৰ্ডাইজ টেষ্টিঙত ফ'কাছ কৰা চি লাৰ্ণিং থ্ৰু হেণ্ডছ অন এক্টিভিটিজ এণ্ড ছেল্ফ ডাইৰেক্টেড এক্সপ্ল'ৰেশ্যন আৰু নহ'লে হেণ্ড অন এক্টিভিটি পূৰা হাতেৰে কাম কৰা আৰু শিকা আৰু নহ'লে নিজে ছেল্ফ ডাইৰেক্টেড মানে নিজে নিজক ডাইৰেক্ট কৰি এক্সপ্ল'ৰ কৰি পিনি শিকা নহ'লে ষ্ট্ৰিক্ট ডিচিপ্লিনাৰী প্ৰেক্টিচেছ আৰু নহ'লে বহুত বেছি অনুশাসনমূলক প্ৰেক্টিচ দিয়া যিহেতু কৰিবই লাগিব কোনটো হ'ব মণ্টেচেৰী মেথড শুদ্ধ উত্তৰ হ'ব লাৰ্ণিং থ্ৰু হেণ্ডছ অন এক্টিভিটিজ এণ্ড ছেল্ফ ডাইৰেক্টেড এক্সপ্ল'ৰেশ্যন বুজি পালে নেক্সট উইচ অফ দ্য ফলোয়িং ইজ এ ফৰ্মেটিভ এছেছমেণ্ট ফৰ্মেটিভ এছেছমেণ্ট কোনটো হয় তলৰ এ এণ্ড অফ টাৰ্ম এক্সাম বি উইকলি কুইজেছ টু মনিটৰ লাৰ্ণিং প্ৰগ্ৰেছ উইকলি কুইজ দিয়া লাৰ্ণিং প্ৰগ্ৰেছ কিমান হৈছে আৰু টাৰ্ম এক্সাম শেষ হোৱা সেইটো কৈছে মানে একেবাৰে লাষ্টত পৰীক্ষা সেইটো চেক কৰা চি নে ফাইনেল প্ৰজেক্ট ছাবমিশ্যন সেইটো কৰা নে নেশ্যনেল ষ্টেণ্ডাৰ্ডাইজ টেষ্ট পতা কোনটো হ'ব ফৰ্মেটিভ এছেছমেণ্ট মানে হ'ব উইকলি আপুনি কুইজ পাতিছে আৰু লাৰ্ণিং প্ৰগ্ৰেছটো মনিটৰ কৰিছে সেইটো হ'ব নম্বৰ বি নম্বৰ 16ত কৈছে দ্য টাৰ্ম পেডাগজিকেল কণ্টেণ্ট নলেজ এই যিটো টাৰ্ম পেডাগজিকেল কণ্টেণ্ট নলেজ এইটো মানে কি হয় ইট ৰেফাৰ্ছ টু ৱাট এ টিচাৰ্ছ কণ্টেণ্ট নলেজ অলোন শিক্ষকৰ যিটো জ্ঞান আছে সেইটোৱে নেকি বি নে দ্য এবিলিটি টু টিচ স্পেচিফিক কণ্টেণ্ট ইফেক্টিভলি টু ষ্টুডেণ্ট নে এনেকুৱা এটা সক্ষমতা এবিলিটি যাৰ দ্বাৰা এজন শিক্ষকে স্পেচিফিক কণ্টেণ্ট খুব ভালকৈ ষ্টুডেণ্টক শিকাব পাৰে নে চি নলেজ এবাউট দ্য স্কুলছ এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰ তো স্কুলৰ যিটো প্ৰশাসনিক দিশ যিটো গাঁথনি সেইটোৰ বিষয়ে থকা জ্ঞান সেইটো নেকি নে ডি কৈছে নলেজ এবাউট টিচিং আদাৰ ছাবজেক্ট নে বেলেগ যিবোৰ বিষয় আছে তাৰ বিষয়ে মানে নলেজ থকা মানে বেলেগ বিষয় যিবোৰ আছে তাৰ বিষয়ে শিক্ষণ যিটো টিচিং দিব পৰা নলেজ থকা তো শুদ্ধ উত্তৰ হ'ব দ্য এবিলিটি টু টিচ স্পেচিফিক কণ্টেণ্ট ইফেক্টিভলি টু ষ্টুডেণ্টছ 17 নম্বৰ ইন উইচ ইনষ্ট্ৰাকশ্যনেল ষ্ট্ৰেটেজি ডাজ দ্য টিচাৰ প্ৰাইমেৰিলি চাৰ্ভ এজ এ গাইড while students take the lead in the learning process তো ইয়াত কৈছে এনেকুৱা এটা যিটো ইনষ্ট্ৰাকশ্যনেল শিক্ষণ কৌশল আছে যাৰ য'ত টিচাৰে প্ৰাইমেৰিলি গাইড হিচাপে কাম কৰে ষ্টুডেণ্টে নিজে লিডাৰ হৈ যায় মানে তেনেকুৱা কোনটো হ'ব লেকচাৰ বেছড ইনষ্ট্ৰাকশ্যন ষ্টুডেণ্ট লেড ইনকুৱাৰী ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন নে ডেমনষ্ট্ৰেশ্যন এণ্ড প্ৰেক্টিচ তো শুদ্ধ উত্তৰ হ'ব ষ্টুডেণ্ট লেড ইনকুৱাৰী এইটো হ'ব বুজি পালে নেক্সট একৰ্ডিং টু হাৱাৰ্ড গাৰ্ডেনাৰ্ছ থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেঞ্চ which of the following is not considered an intelligence তো হাৱাৰ্ড গাৰ্ডিনাৰ্ছ যিজন এজন ব্যক্তি আছে যোনে এই কনচেপ্টটো উলিয়াইছিলে থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেঞ্চ তো তেওঁৰ মতে তলৰ কোনটো ইণ্টেলিজেঞ্চ বুলি ধৰা নহয় লিংগুইষ্টিক লজিকেল মেথমেটিকেল ডিজিটেল ইণ্টাৰপাৰ্চনেল তো শুদ্ধ উত্তৰ হ'ব ডিজিটেল নেক্সট 19 which of the following best describes constructive teaching তলৰ কোনটোৱে কনষ্ট্ৰাক্টিভিষ্ট টিচিঙক ভালকৈ বৰ্ণনা কৰে এ দ্য টিচাৰ প্ৰেজেণ্টছ দ্য নলেজ এণ্ড ষ্টুডেণ্টছ এবজৰ্ভ ইট শিক্ষকে নলেজটো প্ৰেজেণ্ট কৰে উপস্থাপন কৰে আৰু ষ্টুডেণ্টে তাক লৈ লয় এবজৰ্ভ কৰি লয় বি students are actively involved in constructing their own understanding নে ষ্টুডেণ্টে নিজে
সক্ৰিয়ভাৱে জড়িত হৈ থাকে যাতে তেওঁ নিজে ভালকৈ বুজি পাবলৈ সক্ষম হয় সি অনলি গিফটেড ষ্টুডেণ্টছ পাৰ্টিচিপেট ইন দ্য লাৰ্ণিং প্ৰচেছ নহয় বোলে অকল চোকা খুব টেলেণ্টেড ল'ৰা ছোৱালীহে বোলে লাৰ্ণিং প্ৰচেছত বা ভাগ লয় নে ডি নলেজ ইজ মেমৰাইজ ফৰ লেটাৰ ৰিকল বোলে নলেজটো মুখস্থ কৰি ল'লে আৰু যাতে পিছত সেইটো মনত পেলাব পাৰে তো শুদ্ধ উত্তৰ হ'ব ষ্টুডেণ্টছ আৰ এক্টিভলি ইনভলভ ইন কনষ্ট্ৰাক্টিং দেয়াৰ অ'ন আণ্ডাৰষ্টেণ্ডিং বুজি পালে অ'কে নেক্সট 20 which assessment type evaluates students' abilities to perform a task in real life situations তলৰ কোনটো এনেকুৱা এটা এছেছমেণ্ট পদ্ধতি হয় যাৰ দ্বাৰা ষ্টুডেণ্টৰ ৰিয়েল লাইফ যিবোৰ প্ৰব্লেম থাকে তাত মানে ভালকৈ যাতে কামবোৰ কৰিব পাৰে তাৰ বাবে মানে এবিলিটি পাই যায় এ ডায়েগনষ্টিক এছেছমেণ্ট বি ছামেটিভ এছেছমেণ্ট চি অথেণ্টিক এছেছমেণ্ট ডি নৰ্ম ৰেফাৰেঞ্চ এছেছমেণ্ট শুদ্ধ উত্তৰ হ'ব আপোনাৰ অথেণ্টিক এছেছমেণ্ট নেক্সট which of the following is a key principle of andragogy adult learning theory তো এণ্ড্ৰাগজি বুলি এটা যিটো প্ৰিন্সিপাল মানে থিয়ৰী আছে এটা সেই থিয়ৰীৰ এটা কি প্ৰিন্সিপালটো কোনটো হ'ব এ এডাল্টছ লাৰ্ণ বেষ্ট থ্ৰু পেছিভ লিছনিং এডাল্টছসকলে পেছিভ লাৰ্ণিং নিষ্ক্ৰিয় মানে লিছনিঙৰ দ্বাৰা বেছি ভালকৈ শিকে নে বি এডাল্টছ হেভ এ ছেল্ফ ডাইৰেক্টেড এপ্ৰ'চ টু লাৰ্ণিং এডাল্টছসকলে নিজে নিজক ডাইৰেকশ্যন দিয়ে যে তই শিকিব লাগিব তই পঢ়িব লাগিব তেনেকুৱা কৰে নে চি এডাল্টছ প্ৰিফাৰ থিয়ৰিটিকেল নলেজ অভাৰ প্ৰেক্টিকেল স্কিলছ নে এডাল্টছে থিয়ৰিটিকেল নলেজ বেছি গুৰুত্ব দিয়ে প্ৰেক্টিকেল নলেজতকৈ নে ডি এডাল্টছ ডু নট নিড মটিভেশ্যন টু লাৰ্ণ নে এডাল্টছ যিহেতু আৰু এডাল্টছ হয় তাক তেওঁকনো কি মটিভেশ্যন লাগে তেওঁ ইমান মন মগজু আছে তেওঁ যদি মটিভেশ্যন তেওঁ কিয় লাগে মন গ'লে পঢ়িব হ'লে নাই নে কোনটো হ'ব মানে শুদ্ধ উত্তৰ এডাল্টছ হেভ এ ছেল্ফ ডাইৰেক্টেড এপ্ৰ'চ টু লাৰ্ণিং তাৰমানে মই ক'লোৱে যে এডাল্টছৰ নিজক নিজে ঠেলি লৈ শিকাৰ মানে সেইটো এপ্ৰ'চটো আছে সেইটোৱে হয় 22 which of the following is a characteristics of the inquiry based learning approach তলৰ কোনটো characteristic হয় যিটো inquiry based learning approachত পৰে এ memorizing facts and information আপুনি গোটেই তথ্য আৰু যিমানবোৰ ইনফৰমেশ্যন আছে গোটেইখিনি মুখস্থ কৰি পেলালে বি টিচাৰ ডাইৰেক্টেড লেচনছ উইথ লিটল ষ্টুডেণ্ট ইনভলভমেণ্ট টিচাৰে লেচনটো মানে ডাইৰেক্ট কৰে ষ্টুডেণ্টৰ কোনো ইনভলভ নাই চি ষ্টুডেণ্টছ আস্কিং কুৱেশ্যনছ এণ্ড ছিকিং চলিউশ্যনছ টু প্ৰব্লেম ষ্টুডেণ্টসকলে কুৱেশ্যন সোধে আৰু প্ৰব্লেমৰ চলিউশ্যন বিচাৰে নে ডি ইণ্ডিপেণ্ডেণ্ট লাৰ্ণিং উইথাউট টিচাৰ গাইডেঞ্চ নিজে শিকে টিচাৰৰ গাইডেঞ্চৰ অবিহনে তো কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব ষ্টুডেণ্টছ আস্কিং কুৱেশ্যনছ এণ্ড ছিকিং চলিউশ্যনছ টু প্ৰব্লেমছ 23 নম্বৰ দ্য TQM Total Quality Management in Education primarily focuses on what TQM Total Quality Management বুলি এটা যিটো কনচেপ্ট আছে সেই কনচেপ্টটো শিক্ষাতত্ত্বত গুৰুত্বপূৰ্ণ এটা কনচেপ্ট গতিকে সেইটো প্ৰাইমেৰিলি কিহত ফ'কাছ কৰে এ ষ্টেণ্ডাৰ্ডাইজিং কাৰিকুলাম এক্ৰছ অল স্কুলছ কাৰিকুলামটো চবৰ কাৰণে যিমান স্কুল আছে চবত মানে এটা ষ্টেণ্ডাৰ্ডাইজ যাতে মেইনটেইন হয় সেইটো নে বি ইম্প্ৰুভিং দ্য কোৱালিটি অফ এডুকেশ্যন থ্ৰু কণ্টিনিউৱাছ এছেছমেণ্ট এণ্ড ফিডবেক বাৰে বাৰে এছেছমেণ্ট কৰি ফিডবেক লৈ কোৱালিটি অফ এডুকেশ্যনক ইম্প্ৰুভ কৰা নে চি প্ৰভাইডিং ষ্টুডেণ্টছ উইথ ষ্টেণ্ডাৰ্ডাইজ এক্সাম ষ্টুডেণ্টক ষ্টেণ্ডাৰ্ডাইজ এক্সাম দিয়া প্ৰদান কৰা নে ডি এনচিয়ৰিং ডেট ষ্টুডেণ্টছ গেট গুড গ্ৰেড নে মানে ষ্টুডেণ্টে যাতে ভাল গ্ৰেডটো পায় তাক মানে এনচিয়ৰ কৰা শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰটো হ'ব ইম্প্ৰুভিং দ্য কোৱালিটি অফ এডুকেশ্যন থ্ৰু কণ্টিনিউৱাছ এছেছমেণ্ট এণ্ড ফিডবেক বলক নম্বৰ 24 দ্য কনচেপ্ট অফ কলাবৰেটিভ লাৰ্ণিং যিটো কনচেপ্ট তাৰ মানেনো কি বুলি যে গানো যে আছে গতিকে দ্য কনচেপ্ট অফ কলাবৰেটিভ লাৰ্ণিং মানে কি হয় এ ষ্টুডেণ্টছ ৱৰ্কিং ইণ্ডিভিজুৱেলি অন এছাইনমেণ্ট
ষ্টুডেণ্টসকলে নিজাববীয়াকৈ এছাইনমেণ্টটো কাম কৰে বি ষ্টুডেণ্টছ ৱৰ্কিং টুগেডাৰ ইন গ্ৰুপছ টু ছল্ভ প্ৰব্লেমছ অৰ লাৰ্ণ কনচেপ্ট নে ষ্টুডেণ্টসকলে নিজাববীয়াকৈ কাম কৰে গ্ৰুপত কাম কৰে যাতে প্ৰব্লেমটো ছল্ভ কৰিব পাৰে আৰু নতুন কনচেপ্টটো শিকিব পাৰে নে চি এ টিচাৰ ডেলিভাৰিং কণ্টেণ্ট টু ষ্টুডেণ্টছ উইথাউট এনি ষ্টুডেণ্ট ইনভলভমেণ্ট নে টিচাৰে এনেকুৱা কণ্টেণ্ট ডেলিভাৰ কৰে য'ত ষ্টুডেণ্টে মানে নহাকেও উইথাউট এনি ষ্টুডেণ্ট ইনভলভমেণ্ট হৈও মানে শিকিব পাৰে নে ডি মেমৰাইজিং এণ্ড ৰিচাইটিং ইনফৰমেশ্যন নে মানে মুখস্থ কৰি পেলালেই হ'ল যিটো আমি প্ৰায়ে কৰোঁ কিবা এটা নোৱাৰোঁ মুখস্থ কৰি দিয়ে তেনেকুৱা গতিকে মুখস্থ কিছুমান বস্তুটো কৰিবই লাগে য'ত আমি বুজি লৈ নিজে লিখিব পৰা ক্ষমতা আছে তাত মুখস্থ কৰাৰ প্ৰয়োজন নাই অ'কে তো শুদ্ধ উত্তৰটো হ'ব ষ্টুডেণ্টছ ৱৰ্কিং টুগেডাৰ ইন গ্ৰুপছ টু ছল্ভ প্ৰব্লেমছ অৰ লাৰ্ণ কনচেপ্ট এইটো শুদ্ধ উত্তৰ হ'ব নেক্সট 25 নম্বৰত কৈছে ইন দ্য কণ্টেক্স অফ পেডাগজি মেটা কগনিশ্যন ৰেফাৰ্ছ টু হোৱাট পেডাগজিৰ যদি প্ৰসংগত মানে কওঁ তেতিয়াহ'লে মেটা কগনিশ্যন মানেনো কি এ লাৰ্ণিং বাই ডুইং টাস্ক কাম কৰি শিকা বি দ্য এবিলিটি টু থিংক এবাউট ওৱানছ অ'ন থিংকিং প্ৰচেছ মানে নে নিজৰে যিটো মানে চিন্তা কৰা যিটো প্ৰক্ৰিয়া সেইটো তাক লৈ মানে থিংকিং কৰা কেপেচিটি নে চি লাৰ্ণিং ইন গ্ৰুপছ উইথ আদাৰ্ছ নে বেলেগৰ লগত গ্ৰুপত শিকা নে ডি ৰট মেমৰাইজেশ্যন অফ ফেক্ট নে ধুমাধুম মুখস্থ কৰা তো শুদ্ধ উত্তৰ হ'ব আপোনাৰ দ্য এবিলিটি টু থিংক ওৱানছ অন থিংকিং প্ৰচেছ তো নিজৰে কেনেকুৱা থিংকিং প্ৰচেছ আছে তাক মানে চিন্তা কৰা সেইটো মানে কেপেচিটি থকা যায় অ'কে মই এইটো পাৰিম নাই মই এইটো কৰিছোঁ নাই মই এইটো তেনেকুৱা মানে নিজক ছেল্ফ এছেছমেণ্ট কৰিব পৰা ক্ষমতা তেনেকুৱা টাইপ নেক্সট উইচ লাৰ্ণিং থিয়ৰী এম্ফেচাইজেছ ৰিৱাৰ্ডছ এণ্ড পানিছমেণ্ট বিহেভিয়াৰ তো কোনটো এনেকুৱা লাৰ্ণিং থিয়ৰী আছে য'ত এইটো কথা এম্ফেচাইজ কৰা হয় গুৰুত্ব দিয়া হয় যে ৰিৱাৰ্ড পাবি পানিছমেণ্টো পাবি তেনেকুৱা মানে কোনটো হ'ব হিউমেনিজম এ কনষ্ট্ৰাকটিভিজম বি বিহেভিয়াৰিজম চি ছ'চিয়েল লাৰ্ণিং থিয়ৰী ডি শুদ্ধ উত্তৰ আপোনাৰ বিহেভিয়াৰিজম 27 Which of the following methods is most likely to foster critical thinking? তো তলৰ কোনটো এনেকুৱা এটা মেথড হয় য'ত মানে ক্ৰিটিকেল থিংকিঙক বেছি মানে গুৰুত্ব দিয়া হয় মানে সেইটো বেছি হ'বগৈ যদি সেই কামটো কৰা হয় ৰোট মেমৰাইজেশ্যন ধুমাধুম মুখস্থ কৰা অন্ধ মুখস্থীকৰণ বুলি কৈ দিছোঁ এইটো মোৰ ভাষা এইটো ভুল হ'ব পাৰে বি গাইডেড ডিছকাশ্যন এণ্ড ডিবেট ভালকৈ গাইড কৰি ডিছকাশ্যন কৰা ডিবেট কৰা নে চি লিছনিং টু এ লেকচাৰ নে অকল লেকচাৰ শুনি থাকিলেই হ'ল নে ভিউইং মাল্টিমিডিয়া কণ্টেণ্ট নে মানে মাল্টিমিডিয়া কণ্টেণ্ট চোৱা ভিডিঅ' চোৱা কিবা কিবি চোৱা এইবোৰ শুদ্ধ উত্তৰ হ'ব গাইডেড ডিছকাশ্যন এণ্ড ডিবেট নেক্সট 28 দ্য ব্লেণ্ডেড লাৰ্ণিং এপ্ৰ'চ কম্বাইনছ হোৱাট ব্লেণ্ডেড মানে হৈছে মিক্স কৰি যিটো আমি শিকোঁ ব্লেণ্ডেড লাৰ্ণিং এপ্ৰ'চ বুলি ক'লে কি সোমায় ইয়াত এ ফেচ টু ফেচ টিচিং উইথ অনলাইন অৰ ডিজিটেল লাৰ্ণিং ফেচ টু ফেচ টিচিং য'ত অনলাইন আৰু ডিজিটেল লাৰ্ণিং দুয়োটা থাকিব বি হোমৱৰ্ক এছাইনমেণ্ট উইথ গ্ৰুপ লাৰ্ণিং হোমৱৰ্ক এছাইনমেণ্ট দিয়া গ্ৰুপ লাৰ্ণিং থকা চি টিচাৰ লেড ইনষ্ট্ৰাকশ্যন উইথ ইণ্ডিপেণ্ডেণ্ট ষ্টাডি টিচাৰে ইনষ্ট্ৰাকশ্যন দিব কিন্তু ইণ্ডিপেণ্ডেণ্টলি পঢ়িব লাগিব ডি লেকচাৰ বেছড ইনষ্ট্ৰাকশ্যন উইথ ৰিটেন টেষ্ট নে লেকচাৰ বেছড ইনষ্ট্ৰাকশ্যন থাকিব কিন্তু ৰিটেন টেষ্টত থাকিব শুদ্ধ উত্তৰ হ'ব ফেচ টু ফেচ টিচিং উইথ অনলাইন অৰ ডিজিটেল লাৰ্ণিং নেক্সট হৈছে দ্য কনচেপ্ট অফ কালচাৰেলি ৰেছপনচিভ টিচিং ইনক্লুডছ হোৱাট কনচেপ্ট অফ কালচাৰেলি ৰেছপনচিভ টিচিং সাংস্কৃতিকভাৱে মানে সামঞ্জস্য বনাই যিটো টিচিং হয় সেইটো কেনেকুৱা হয় টিচিং ইন এ মেনাৰ ডেট ইজ ৰিফ্লেক্টিভ অফ দ্য কালচাৰেল বেকগ্ৰাউণ্ডছ অফ ষ্টুডেণ্টছ তো এনেকুৱা এটা টিচিং কৰা মানে এনেধৰণে কৰা য'ত কালচাৰেল বেকগ্ৰাউণ্ড মানে কি হয় ষ্টুডেণ্টৰ সেইটো কথা মানে ৰিফ্লেক্ট কৰা সেইটো মানে জনা শিকা বা মানে সেইটো অলপমান মানে মনত ৰখা বি টিচিং ষ্টুডেণ্টছ ফ্ৰম এ ছিংগল কালচাৰ ইন দ্য ছেম ৱে ষ্টুডেণ্টক মানে এটা কালচাৰে হয় বুলি ভাবি লোৱা সেইটো মতে শিকোৱা নে ইগনৰিং কালচাৰেল ডিফাৰেঞ্চেছ টু মেইনটেইন ফেয়াৰনেছ নে মানে কালচাৰেল ডিফাৰেঞ্চটো বাদ দিয়া কাৰণ চব একেই হয় নে ডি ফ'কাছিং অনলি অন দ্য একাডেমিক কণ্টেণ্ট অফ দ্য কাৰিকুলাম নে এইবোৰ কথা বাদ মানে
চিলেবাছত যিটো আছে সেইটোৱে পঢ়াম তো কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব টিচিং ইন এ মেনাৰ ডেট ইজ ৰিফ্লেক্টিভ অফ দ্য কালচাৰেল বেকগ্ৰাউণ্ড অফ ষ্টুডেণ্টছ তো কালচাৰেল বেকগ্ৰাউণ্ডটো কি হয় সেইটো জানি বুজি আপুনি তেনেকুৱাকৈ মানে পঢ়াব লাগিব মানে নেক্সট আহিল একৰ্ডিং টু গাৰ্ডনাৰ্ছ থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেঞ্চেছ উইচ অফ দ্য ফলোইং ইজ এ টাইপ অফ ইণ্টেলিজেঞ্চ গাৰ্ডনাৰৰ যিটো থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেঞ্চ আছে তাৰ মানে তলৰ কোনটো সেইটো হয় মানে লিংগুইষ্টিক ইণ্টেলিজেঞ্চ ইম'চনেল ইণ্টেলিজেঞ্চ লজিকেল ইণ্টেলিজেঞ্চ নে ইনটুইটিভ ইণ্টেলিজেঞ্চ তো শুদ্ধ উত্তৰ হ'ব লিংগুইষ্টিক ইণ্টেলিজেঞ্চ ভাষাৰ লগত জড়িত নেক্সট উইচ অফ দ্য ফলোইং টিচিং ষ্ট্ৰেটেজিজ ইজ মষ্ট এপ্ৰপ্ৰিয়েট ফৰ এক্টিভ এংগেজমেণ্ট তো তলৰ কোনটো এনেকুৱা এটা শিক্ষণ এটা কৌশল হয় য'ত এক্টিভ এংগেজমেণ্টটো গুৰুত্ব দিয়া হয় মানে আমি সক্ৰিয়ভাৱে তাত অংশগ্ৰহণ কৰিব লাগিব এ লেকচাৰ বি কেছ ষ্টাডি এনালাইচিছ চি চাইলেণ্ট ৰিডিং ডি ৱাচিং এডুকেশ্যনেল ভিডিঅ'ছ লেকচাৰ শুনা কেছ ষ্টাডি এনালাইচিছ কৰাত নে চাইলেণ্ট ৰিডিং অকল নিজে নিজে পঢ়ি আছে ৱাচিং এডুকেশ্যনেল ভিডিঅ' মানে মই যেনেকৈ ভিডিঅ' ইয়াত বনাই আছোঁ ঠিক তেনেকুৱা কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব কেছ ষ্টাডি এনালাইচিছ কেছ ষ্টাডি এনালাইচিছত টিচিং মানে যে এই যিটো টিচিং ষ্ট্ৰেটেজি ইয়াত কিন্তু এক্টিভ এংগেজমেণ্ট থাকিব লাগিব 32 হোৱাট ইজ দ্য ফ'কাছ অফ ট্ৰান্সফৰ্মেটিভ লাৰ্ণিং তো ট্ৰান্সফৰ্মেটিভ লাৰ্ণিং বুলি এটা কনচেপ্ট আছে গতিকে সেই কনচেপ্টৰ প্ৰাইমেৰী ফ'কাছটো কি একুৱায়াৰিং ফেকচুৱেল নলেজবোৰক গোটোৱা বি এ চেঞ্জ ইন দ্য ৱে ষ্টুডেণ্টছ ভিউ দ্য ৱৰ্ল্ড নে এনেকুৱা এটা চেঞ্জ লৈ আনা যাৰ দ্বাৰা ষ্টুডেণ্টে যিটো পৃথিৱীক মানে যিটো ধৰণে তেওঁলোকে পৃথিৱী বা গোটেই পৰিৱেশক চাই তাক চেঞ্জ কৰা নে মাষ্টাৰী অফ একাডেমিক ছাবজেক্ট যিমানখিনি একাডেমিক ছাবজেক্ট আছে চবত মানে মাষ্টাৰ মানে গুৰু হৈ যোৱা ইমানেই মানে স্কিল ডেভেলপ কৰা নে লাৰ্ণিং থ্ৰু মেমৰাইজেশ্যন এণ্ড ৰিপিটেশ্যন নে মুখস্থ কৰি বাদ থৈ দিয়া শুদ্ধ উত্তৰ হ'ব চেঞ্জ ইন দ্য ৱে ষ্টুডেণ্টছ ভিউ দ্য ৱৰ্ল্ড এজন ষ্টুডেণ্টে কেনেকৈ তেওঁ গোটেই পৃথিৱীক চাই সেইটোকে মানে সলনি কৰিবলৈ চেষ্টা কৰা সেয়া হ'ব ট্ৰান্সফৰ্মেটিভ লাৰ্ণিং 33 হোৱাট ইজ দ্য প্ৰাইমেৰী এইম অফ এক্সপেৰিমেণ্টেল লাৰ্ণিং এক্সপেৰিমেণ্টেল লাৰ্ণিঙৰ প্ৰাইমেৰী গ'লটো কি লাৰ্ণিং বাই অবজাৰ্ভিং আদাৰ বেলেগক চাই শিকা বি লাৰ্ণিং থ্ৰু একাডেমিক টেষ্ট এণ্ড কুইজেছ একাডেমিক টেষ্ট পতা কুইজ পতা তাৰ পৰা শিকা লাৰ্ণিং বাই ডুইং এণ্ড ৰিফ্লেক্টিং অন এক্সপেৰিয়েঞ্চেছ চি নিজে মানে এক্সপিৰিয়েঞ্চ কৰি ৰিফ্লেক্ট কৰি শিকা নে ডি লাৰ্ণিং বাই ৰিডিং টেক্সট বুক নে অকল খুব কিতাপ পঢ়ি শিকা শুদ্ধ উত্তৰ হ'ব লাৰ্ণিং বাই ডুইং কৰি শিকা আৰু নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা ৰিফ্লেক্ট কৰি শিকা নেক্সট উইচ অফ দ্য ফলোইং বেষ্ট ৰিপ্ৰেজেণ্টছ পিয়াৰ টিচিং পিয়াৰ মানে একেলগৰ তো পিয়াৰ টিচিং বুলিলে তলৰ কোনটোৱে ভালকৈ সেইটো বৰ্ণনা কৰিছে এ টিচাৰ প্ৰভাইডছ অল দ্য ইনফৰমেশ্যন টু দ্য ষ্টুডেণ্ট টিচাৰে যি লাগে নোটছ লাগে দি দিছে এইটো লাগে দি দিছে সেইটোক বুজায় নেকি নে বি ষ্টুডেণ্টছ টিচ ইটছ আদাৰ আণ্ডাৰ দ্য গাইডেঞ্চ অফ টিচাৰ নে টিচাৰৰ গাইডেঞ্চত ষ্টুডেণ্টে ইজনে আনজনক শিকোৱা নে ষ্টুডেণ্টছ কমপ্লিট এছাইনমেণ্ট ইণ্ডিভিজুৱেলি নে ষ্টুডেণ্টে নিজাববীয়াকৈ এছাইনমেণ্টবোৰ শেষ কৰা নে ডি ষ্টুডেণ্টছ ৱৰ্ক ইন পেয়াৰ্ছ টু ছল্ভ প্ৰব্লেমছ উইথাউট টিচাৰ ইণ্টাৰভেনশ্যন নে ষ্টুডেণ্ট মানে যোৰাকৈ নিজৰ প্ৰব্লেমবোৰ ছল্ভ কৰিবলৈ চেষ্টা কৰা য'ত টিচাৰৰ কোনো ধৰণৰ ইণ্টাৰভেনশ্যন নাই শুদ্ধ উত্তৰ হ'ব ষ্টুডেণ্টছ টিচ ইটছ আদাৰ আণ্ডাৰ দ্য গাইডেঞ্চ অফ দ্য টিচাৰ নেক্সট BARC BARK in capital is an acronym for different types of learners. Which of the following is not a BARC category? BARC to has a acronym. মানে ইয়াৰ ফুল ফৰ্ম আছে different types of learner বাবে তলৰ কোনটো BARCৰ কেটেগৰীৰ নহয় ভিজুৱেল অডিটৰী ৰেচনেল কাইনস্থেটিক তো শুদ্ধ উত্তৰ হ'ব আপোনাৰ ৰেচনেল নেক্সট মেটা কগনিটিভ ষ্ট্ৰেটেজিজ এইটোৱে ষ্টুডেণ্টক কেনেকৈ সহায় কৰে মেটা কগনিটিভ ষ্ট্ৰেটেজিজ হেল্প ষ্টুডেণ্টছ টু ৰিকালেক্ট ফেক্টছ মোৰ ইজিলি সহজতেই ফেক্টবোৰ ৰিকালেক্ট কৰিবলৈ সহায় কৰে নেকি নে বি আণ্ডাৰষ্টেণ্ড দেয়াৰ লেংগুৱেজ লাৰ্ণিং প্ৰচেছ এণ্ড ইম্প্ৰুভ ইট
নে নিজৰ লাৰ্ণিং প্ৰচেছটোক বুজি পোৱা আৰু ইয়াক ইম্প্ৰুভ কৰা, চি নে ফ'কাছ অনলি অন মেমৰাইজেশ্যন, নে নহ'লে অকল মুখস্থ কৰি থাক, যিটো বহুতে কৰে, ডি লাৰ্ণ পেছিভলি ফ্ৰম দ্য টিচাৰ, নে শিক্ষকৰ পৰা এক্টিভলি নহয় নিষ্ক্ৰিয়ভাৱে শিকিবলৈ চেষ্টা কৰা। ইনডাইৰেক্টলি শুদ্ধ উত্তৰ হ'ব আণ্ডাৰষ্টেণ্ড দেয়াৰ লাৰ্ণিং প্ৰচেছ এণ্ড ইম্প্ৰুভ ইট। 37 হোৱাট ডাজ ছামেটিভ এছেছমেণ্ট মেজাৰ। ছামেটিভ এছেছমেণ্ট বুলি এটা এছেছমেণ্ট আছে শিক্ষা তত্ত্বত, গতিকে ই কি মেজাৰ কৰে? অনগয়িং ষ্টুডেণ্ট প্ৰগ্ৰেছ, কি প্ৰগ্ৰেছ হৈছে ষ্টুডেণ্টৰ সেইটোক চোৱা। বি দ্য ফাইনেল এচিভমেণ্ট অৰ লাৰ্ণিং এট দ্য এণ্ড অফ এন ইনষ্ট্ৰাকশ্যনেল পিৰিয়ড, কিমান এচিভ কৰিলে, কি হ'ল সেইটো এটা ক্লাছ শেষ হোৱাৰ পিছত বা এটা কোৰ্চ শেষ হোৱাৰ পিছত সেইটোক চোৱা। ডেইলি এংগেজমেণ্ট অফ ষ্টুডেণ্টছ ইন ক্লাছ, এটা ষ্টুডেণ্টে কিমান আছে ক্লাছত, ডেইলি আছে নাই সেইটোক চোৱা। ষ্টুডেণ্টছ পাৰ্টিচিপেশ্যন ইন ক্লাছ ডিছকাশ্যনত কিমান সক্ৰিয়ভাৱে ষ্টুডেণ্ট পাৰ্টিচিপেট কৰে সেইটো চোৱা। তো শুদ্ধ উত্তৰ হ'ব দ্য ফাইনেল এচিভমেণ্ট অৰ লাৰ্ণিং এট দ্য এণ্ড অফ এন ইনষ্ট্ৰাকশ্যনেল পিৰিয়ড। 38 which of the following best describes problem solving learning। তো তলৰ কোনটোৱে আটাইতকৈ ভালকৈ এইটো কথা বৰ্ণনা কৰে যে প্ৰব্লেম ছলভিং লাৰ্ণিং এইটো হয়। প্ৰব্লেম ছলভিং লাৰ্ণিং সমস্যা সমাধান কৰি শিকা। ষ্টুডেণ্টছ পেছিভলি অবজাৰ্ভ এণ্ড টেক নোটছ, ষ্টুডেণ্টে মানে নিষ্ক্ৰিয়ভাৱে অবজাৰ্ভেশ্যন কৰে আৰু নোট বনায়। বি ষ্টুডেণ্টছ ৱৰ্ক ইণ্ডিভিজুৱেলি টু ছল্ভ এ গিভেন প্ৰব্লেম, ষ্টুডেণ্টে নিজাববীয়াকৈ কাম কৰে আৰু প্ৰব্লেমটো ছল্ভ কৰিবলৈ চেষ্টা কৰে। চি ষ্টুডেণ্টছ ডিছকাছ এনালাইজ এণ্ড ছল্ভ ৰিয়েল ৱৰ্ল্ড প্ৰব্লেমছ ইন গ্ৰুপ, ষ্টুডেণ্টে ডিছকাছ কৰে, এনালাইজ কৰে ৰিয়েল ৱৰ্ল্ড প্ৰব্লেমবোৰক মানে গ্ৰুপত ছল্ভ কৰিবলৈ চেষ্টা কৰে। নে ডি ষ্টুডেণ্টছ মেমৰাইজ চলিউশ্যনছ টু প্ৰব্লেম, নে ষ্টুডেণ্টে মুখস্থ কৰি পিনি আৰু হৈ গ'ল আৰু। তো শুদ্ধ উত্তৰ হ'ব ষ্টুডেণ্টছ ডিছকাছ এনালাইজ এণ্ড ছল্ভ ৰিয়েল ৱৰ্ল্ড প্ৰব্লেমছ ইন গ্ৰুপ। 39 দ্য টিচাৰ চেণ্টাৰ্ড এপ্ৰ'চ টু পেডাগজি ফ'কাছেছ অন হোৱাট। টিচাৰ চেণ্টাৰ্ড যিটো এপ্ৰ'চ আছে পেডাগজিত এইটো কিহত ফ'কাছ কৰে? ষ্টুডেণ্ট লিডিং দ্য লাৰ্ণিং প্ৰচেছ, ষ্টুডেণ্টে নিজে লাৰ্ণিং প্ৰচেছটো আগবঢ়াই নিয়ে। বি টিচাৰ ডেলিভাৰিং দ্য কণ্টেণ্ট ৱাইল ষ্টুডেণ্টছ এবজৰ্ভ ইনফৰমেশ্যন, টিচাৰ কণ্টেণ্ট ডেলিভাৰ কৰে, ষ্টুডেণ্টে তাক শুনি থৈ দিয়ে, মূৰত ভৰাই থয়। চি গ্ৰুপ বেছড লাৰ্ণিং, নহ'লে গ্ৰুপ এক্টিভিটি বা গ্ৰুপ বেছড লাৰ্ণিং হয়। নে ডি এনকাৰেজিং ছেল্ফ ডাইৰেক্টেড লাৰ্ণিং এমং ষ্টুডেণ্ট, নহ'লে ষ্টুডেণ্টক মানে নিজাববীয়াকৈ যাতে শিকাৰ প্ৰতি আগ্ৰহ হয় সেইটোক লৈ মানে এনকাৰেজ কৰা। কোনটো হ'ব? তো টিচাৰ ডেলিভাৰিং দ্য কণ্টেণ্ট ৱাইল ষ্টুডেণ্টছ এবজৰ্ভ ইনফৰমেশ্যন, এইটো শুদ্ধ উত্তৰ হ'ব। টিচাৰ চেণ্টাৰ্ড হ'ব এইটো, মানে ষ্টুডেণ্ট চেণ্টাৰ্ড নহয়, টিচাৰৰহে ইয়াত লাভ বেছি হ'ব। নেক্সট, which of the following is an essential characteristics of a reflective practitioner। essential characteristic মানে এটা আৱশ্যকীয় বৈশিষ্ট্য হয় ৰিফ্লেক্টিভ প্ৰেক্টিচনাৰৰ। কোনটো? ইগনৰিং ফিডবেক ফ্ৰম আদাৰ্ছ, বেলেগৰ পৰা পোৱা ফিডবেকসমূহ বাদ দি দিয়া। বি কনচিষ্টেণ্টলি ইম্প্ৰুভিং এণ্ড এডেপ্টিং টিচিং প্ৰেক্টিচেছ বেছড অন ৰিফ্লেকশ্যন, ৰিফ্লেক্ট কৰি বাৰে বাৰে ইম্প্ৰুভ কৰা, এডেপ্ট কৰা টিচিং প্ৰেক্টিচবোৰ। নে ষ্টিকিং ৰিজিডলি টু দ্য কাৰিকুলাম উইথাউট চেঞ্জ, নে মানে কোনো ধৰণৰ চেঞ্জ নকৰাকৈ ৰিজিডলি এইটোৱে কৰিম এইটোৱে হ'ব তেনেকুৱাকৈ থাকি কাৰিকুলামটো পঢ়াই থকা। নে ফ'কাছিং ডি অনলি অন এ ক্লাছৰুম মেনেজমেণ্ট, নে চব কথা বাদ দি ভালকৈ কোনে কি পিন্ধি আহিছে আজি ক্লাছত, কোনে কি মানে কিমান দিন নাছিলে সেইবোৰত গুৰুত্ব দিয়া, ক্লাছৰুম মেনেজ কৰা, চিঞৰ বাখৰ নকৰা, আমুক তামুক। কোনটো শুদ্ধ উত্তৰ? শুদ্ধ উত্তৰ হ'ব কনচিষ্টেণ্টলি ইম্প্ৰুভিং এণ্ড এডেপ্টিং টিচিং প্ৰেক্টিচেছ বেছড অন ৰিফ্লেকশ্যন। 41 which learning method involves students working on real world task in a real world context। তো তলৰ কোনটো এনেকুৱা এটা লাৰ্ণিং মেথড হয় য'ত ষ্টুডেণ্টে ৰিয়েল ৱৰ্ল্ড মানে প্ৰেগমেটিক প্ৰব্লেমটোক মানে ছল্ভ কৰি তাৰ পৰা শিকিবলৈ চেষ্টা কৰে, মানে তেনেকুৱা এটা পৰিস্থিতিত হয়। তো অথেণ্টিক লাৰ্ণিং বুলি ক'বনে তাক, প্ৰব্লেম বেছড লাৰ্ণিং বুলি ক'বনে, ইনকুৱাৰী বেছড লাৰ্ণিং বুলি ক'ব, নে এক্সপেৰিমেণ্টেল লাৰ্ণিং বুলি ক'ব? তো অথেণ্টিক বুলি ক'ব। অথেণ্টিক মানে যিটো ৰিয়েল হয়, প্ৰকৃত। 42 which of the following is an advantage of using technology in pedagogy। তো তলৰ কোনটো এনেকুৱা এটা লাভ হয় বা সুবিধা হয় যিটো
পেডাগজিত টেকন'লজি ব্যৱহাৰ কৰিলে লাভ হয় মানে students become less engaged in the learning process student learning processত মানে হেতৰ হেপাহটো কমি যায় B technology makes the learning experience more passive technology learning experience to খুব নিষ্ক্ৰিয় কৰি পেলাই C technology can enhance interactive and personalized learning নে টেকন'লজিটো মানে এনেকুৱাকৈ টেকন'লজি মানে এনেকুৱাকৈ এনহেঞ্চ কৰে মানে এটা শক্তি দিয়ে যিটো ইণ্টাৰেক্টিভ আৰু পাৰ্চনেল লাৰ্ণিংটো বঢ়াই পেলাই নে ডি টেকন'লজি ইজ ইনইফেক্টিভ ইন ক্লাছৰুম ছেটিং টেকন'লজিটো ক্লাছৰুমত কামে নাই কোনটো হ'ব টেকন'লজি চি হ'ব কেন ইনহেঞ্চ ইণ্টাৰেক্টিভ এণ্ড পাৰ্চনেলাইজ লাৰ্ণিং নিজাভাৱে ঘৰতে মানে পঢ়িব পাৰে বা যোনে ধ্যান দিছে সি শিকিব পাৰিব তেনেকুৱা টাইপ 43 the socio-cultural theory of learning emphasizes তো socio-cultural theory বলে এটা থিওৰি আছে এডুকেশ্যনত গতিকে সেইটো কিহত এম্ফেচাইজ কৰে কি লাৰ্ণিঙত এম্ফেচাইজ কৰে এ the role of an individual's biological processes in learning ইণ্ডিভিজুৱেলৰ বায়'লজিকেল যিটো প্ৰচেছ অফ লাৰ্ণিং আছে সেইটো মানে গুৰুত্ব দিয়ে নে দ্য ইম্পৰ্টেঞ্চ অফ ছ'চিয়েল ইণ্টাৰেকশ্যন এণ্ড কালচাৰ ইন লাৰ্ণিং নে ছ'চিয়েল ইণ্টাৰেকশ্যন কিমান হৈছে কালচাৰটো কি কালচাৰ ক'ত আছে কেনেকৈ কি হৈছে তাক গুৰুত্ব দিয়ে নে লাৰ্ণিং বাই মেমৰাইজিং আইচলেটেড ফেক্ট নে মানে আইচলেটেড যিবোৰ ফেক্ট থাকে সেইবোৰক মুখস্থ কৰি দিলে হ'ল নে ডি দ্য ইনফ্লুৱেঞ্চ অফ ৰিৱাৰ্ডছ এণ্ড পানিছমেণ্ট অন লাৰ্ণিং নে আৰু পানিছমেণ্ট দিলে ৰিৱাৰ্ড দিলে তাৰ পৰাই শিকিলে সেইটো শুদ্ধ উত্তৰ দ্য ইম্পৰ্টেঞ্চ অফ ছ'চিয়েল ইণ্টাৰেকশ্যন এণ্ড কালচাৰ ইন লাৰ্ণিং নেক্সট হুইচ অফ দ্য ফলোয়িং ইজ নট এ ষ্ট্ৰেটেজি ফৰ ফৰ্মেটিভ এছেছমেণ্টৰ কোনটো তলৰ দিয়া ষ্ট্ৰেটেজি নহয় অবজাৰ্ভিং ক্লাছ পাৰ্টিচিপেশ্যন ক্লাছত কোনে কি কেনেকৈ পাৰ্টিচিপেট কৰিছে তাক অবজাৰ্ভ কৰা নে বি গিভিং কুইজেছ ডিউৰিং দ্য কোৰ্চ অফ ইনষ্ট্ৰাকশ্যন নে কুইজ দিয়া পঢ়াই থাকোঁতে চি এডমিনিষ্ট্ৰেটিং এ ফাইনেল এক্সাম এট দ্য এণ্ড অফ এ কোৰ্চ নে ফাইনেল এক্সাম মানে কেনেকৈ কি কৰিছে সেইটো চোৱা নে প্ৰভাইডিং ৰেগুলাৰ ফিডবেক নে বাৰে বাৰে ফিডবেক দি থকা শুদ্ধ উত্তৰ হ'ব আপোনাৰ এডমিনিষ্ট্ৰেটিং এ ফাইনেল এক্সাম এট দ্য এণ্ড অফ এ কোৰ্চ 45 the theory of multiple intelligence was proposed by whom theory of multiple intelligence বুলি এটা থিওৰি আছে এইটো কোনে প্ৰপ'জ কৰিছিল কোনে এইটো আগবঢ়াইছিল লেভ ভিগটস্কি নামটো দেখি এইটো ৰাছিয়ান লাগিছে খালি মই চিয়'ৰ নহয় বি জিন পিয়াগেট চি হাৱাৰ্ড গাৰ্ডনাৰ ডি জন ডিউই তো হাৱাৰ্ড গাৰ্ডনাৰ হ'ব গতিকে আমি ইয়াতেই আমাৰ আজিৰ প্ৰথম ভিডিঅ' সামৰিছোঁ আমি 45টা কুৱেশ্যন ডিছকাছ কৰিলোঁ আৰু বিভিন্ন ধৰণৰ আমি কুৱেশ্যন ডিছকাছ কৰিম আজিলৈ সামৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক আমি হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ বাবে চিলেবাছৰ আৰম্ভণিতে থকা পেডাগজি পাৰ্টৰ বিভিন্ন প্ৰশ্ন উত্তৰ প্ৰেক্টিছ কৰি আছিলোঁ আৰু আজিৰ এই ভিডিঅ'টিতো আমি একেটা কামকে কৰিম মোৰ হাতত আছে এটা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ইয়াত আছে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি গতিকে পেডাগজিৰে পাৰ্ট হয় ইয়াৰ বিষয়ে আমি আজি জানিবলৈ চেষ্টা কৰিম কিন্তু এটা কথা আপোনালোকে কিন্তু এই কথাটো মনত ৰাখিব যে মই যিটো উত্তৰ কম ইয়াত সেইটোকে 100% অ'কে বুলি ধৰি নল'ব মানে নিজাভাৱে যদি আপোনালোকে ক্ৰছ ভেৰিফিকেশ্যন কৰে তেতিয়া হয়তো কেতিয়াবা কিবা কাৰণত মই শুদ্ধটোকো ভুলটোকো শুদ্ধ কৈ দিব পাৰোঁ মই ইমান ডিপ ৰিচাৰ্চ নাই কৰা সেইকাৰণে আপোনালোকে যাতে সেই কামটো কৰে মেক্সিমামটো বাৰু শুদ্ধই থাকিব কেতিয়াবা ক'ৰবাত খেলি মেলি লাগি যাব পাৰে সেইকাৰণে যেতিয়া আপোনালোকে গুগলত গৈ ৰিচাৰ্চ কৰিব এক্সট্ৰা ৰিচাৰ্চ তেতিয়া হয়তো নতুন কথাও শিকিব পাৰে সেইটো কথাই কৈ মই আৰম্ভ কৰোঁ আমাৰ ভিডিঅ'টি নম্বৰ 1 প্ৰশ্ন হৈছে ডেভেলপমেণ্ট ইজ এ নেভাৰ এণ্ডিং প্ৰচেছ দিছ আইডিয়া ইজ এছ'চিয়েটেড উইথ হোৱাট ডেভেলপমেণ্ট এটা শেষ নোহোৱা এটা প্ৰক্ৰিয়া হয় এই আইডিয়াটো কিহৰ লগত জড়িত প্ৰিন্সিপল অফ ইণ্টিগ্ৰেশ্যন নে প্ৰিন্সিপল অফ ইণ্টাৰেকশ্যন নে প্ৰিন্সিপল অফ ইণ্টাৰ ৰিলেশ্যন নে প্ৰিন্সিপল অফ কণ্টিনিউটি 4টা অপশ্যন আমাৰ হাতত আছে গতিকে শুদ্ধ উত্তৰটো কি হ'ব ডেভেলপমেণ্ট ইজ এ নেভাৰ এণ্ডিং প্ৰচেছ দিছ আইডিয়া ইজ এছ'চিয়েটেড উইথ
মই ৰিচাৰ্চ কৰি পাইছোঁ যে এয়া হ'ব প্ৰিন্সিপল অফ কণ্টিনিউটি লগত এই আইডিয়াটো বা এই থটটো জড়িত হয় আশা কৰোঁ আপোনালোকে এইটো বুজি পালে নেক্সট নাম্বাৰ 2 ইট চেজ 4 distinct stages of children's intellectual development are identified by what 4টা বিশেষ ষ্টেজ থাকে বুলি কৈছে স্তৰ থাকে চিলড্ৰেনৰ ইণ্টেলেকচুৱেল ডেভেলপমেণ্টৰ গতিকে এই যেটো উক্তি এটো কোনে কৈছিল বা কোনে এটো উলিয়াইছিল স্কিনাৰ পিয়াগেট কোলবাৰ্গ এৰিকসন তো প্ৰনাউন্সিয়েচন কাৰণে মোক ক্ষমা কৰি দিব গতিকে নাম্বাৰ 2ৰ শুদ্ধ উত্তৰটো হ'ব 4 distinct stages of children's intellectual development are identified by এটো হ'ব নাম্বাৰ 1 নাম্বাৰ 2 হেটো আছে স্কিনাৰ নহয় পিয়াগেট নাম্বাৰ 3 হৈছে parents should play a dash role in the learning process of young children one sympathetic 2 neutral 3 negative 4 proactive parents সকলে মানে অভিভাৱক সকলে এটা ৰোল তেওঁলোকে প্লে কৰিব লাগে বুলি কৈছে লাৰ্নিং প্ৰসেছ অফ ইয়ং চিলড্ৰেনৰ কোনটো ৰোলটো কৈছে সিম্পেথেটিক নিউট্ৰেল নেগেটিভ নে প্ৰ'এক্টিভ তো গাৰ্জেন সকলে সদায় প্ৰ'এক্টিভ বহুত বেছি এক্টিভ হৈ তেওঁলোকে চিলড্ৰেনৰ লাৰ্নিং প্ৰসেছত যোগদান দিব লাগে নাম্বাৰ 4 দ্য ইনসাইড থিওৰি অফ লাৰ্নিং is promoted by whom ইনসাইড থিওৰি অফ লাৰ্নিং to কোনে প্ৰমোট কৰিছিল নাম্বাৰ 1 নাম্বাৰ 2 জিন পিয়াগেট নাম্বাৰ 2 ভিগটস্কি নাম্বাৰ 3 গেষ্টল্ট থিওৰিষ্ট নাম্বাৰ 4 পেভলভ তো শুদ্ধ উত্তৰটো হ'ব নাম্বাৰ 3 গেষ্টল্ট থিওৰিষ্ট তেওঁলোকে এইটো আইডিয়াটো প্ৰমোট কৰিছিলে নাম্বাৰ 5 motivation in the process of learning motivation যেতিয়া লাৰ্নিং মানে আমি কৰিম তেতিয়া motivatione কি কৰে makes learners think undirectionally number 1 number 2 says creates interest for learning among young learners and number 3 it sharpens the memory of learners and number 4 it differentiates new learning from old learning কোনটো শুদ্ধ উত্তৰ হ'ব number 5 ৰ শুদ্ধ উত্তৰটো হ'ব number 2 creates interest for learning among young learners যদি motivation থাকে তেতিয়াহলে it creates interest for learning among young learners number 6 ole jao etia number 6 e koise which of the following is not a sign of an intelligent young child to tolor kuntu line eto kotha koise je intelligent young childor e guntu nai number 1 who carries on thinking in an abstract manner number 2 one who can adjust oneself in a new environment number 3 one who has the ability to cram mane mukhosto kora long essays very quickly number 4 one who has the ability to communicate fluently and appropriately শুদ্ধ উত্তৰটো কি হ'ব intelligent young childৰ গুণ নহয় কৈছে তো আমাৰ শুদ্ধ উত্তৰটো হ'ব নাম্বাৰ 3 one who has the ability to cram long essays very quickly বাকিখিনি হয় then number 7 which is the place where the child's cognitive development is defined in the best way 1 2 3 4 auditorium home playground school and classroom environment cognitive মানে মস্তিষ্কৰ লগত জড়িত গতিকে তলৰ কোনটো চাইল্ডৰ বাবে cognitive development কাৰণে বহুত ভাল হয় auditorium হয় নে home হয় নে playground নে school and classroom environment তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 4 স্কুল আৰু ক্লাছৰুম এনভাইৰনমেণ্টকে বেষ্ট বুলি কৈছে কগনিটিভ ডেভেলপমেণ্টৰ বাবে ব্ৰেইন ডেভেলপমেণ্টৰ বাবে তাৰপিছত আহিল নাম্বাৰ 8 the stage in which a child begins to think logically about objects and events is known as what
এনেকুৱা এটা ষ্টেজ আহে য'ত চাইল্ডে নিজেই লজিকেলি বস্তুবোৰক লৈ ঘটনাবোৰক লৈ চিন্তা কৰিবলৈ আৰম্ভ কৰে তাক কি বুলি কয় প্ৰি অপাৰেশ্যনেল ষ্টেজ কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ চেঞ্চৰি মটৰ ষ্টেজ নে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ কোনটো হ'ব নম্বৰ 8 হ'ব আপোনাৰ নম্বৰ 2 ডেট ইজ কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ তাৰপিছত আমি আহোঁ নম্বৰ 9লৈ ইয়াত কৈছে যে which of the following is not related to the socio-psychological needs of the child তলৰ কোনটো socio-psychological needs of the childৰ লগত জড়িত নহয় এক regular elimination of waste products from the body number 2 need for company number 3 need for appreciation or social approval appreciation মানে গম পায় আপোনালোকে প্ৰশংসা number 4 need for emotional security তো কোনটো নহয় গতিকে শুদ্ধ উত্তৰটো হ'ব এক ৰেগুলাৰ এলিমিনেশ্যন অফ ৱেষ্ট প্ৰডাক্টছ ফ্ৰম দ্য বডি এইটো আৰু নোহোৱাকৈও ছ'চিঅ' চাইক'লজিকেল নিডছটো চলি থাকিব পাৰে কোম্পানীটো লাগিবই এপ্ৰিচিয়েশ্যনো লাগিব যাতে ছ'চিয়েল এপ্ৰুভেল এটা পায় নিড ফৰ ইম'চনেল ছিকিউৰিটিটো লাগে এতিয়া নম্বৰ 10ত কৈছে উইচ অফ দ্য ফলোয়িং উইল ফষ্টাৰ বঢ়াই দিয়ে ক্ৰিয়েটিভিটি এমং লাৰ্ণাৰ কোনটোৱে ক্ৰিয়েটিভিটি বঢ়ায় 1 এম্ফেচাইজিং এচিভমেণ্ট গ'লছ ফ্ৰম দ্য বিগিনিং অফ স্কুল লাইফ number 2 coaching students for good marks in examination number 3 teaching the students the practical value of good education and number 4 providing opportunities to question and to nurture the innate talents of every learner কোনটো হ'ব গতিকে নম্বৰ 10ৰ শুদ্ধ উত্তৰটো হ'ব ক্ৰিয়েটিভিটি কিহে বঢ়ায় নম্বৰ 4টোৱে বঢ়াব providing opportunities to question and nurture the innate talents of every learner তেওঁলোকক মানে প্ৰশ্ন সুধিবলৈ সুবিধা দিব লাগে আৰু তেওঁলোকৰ ভিতৰত থকা অন্তৰ্নিহিত ইনেট যিবোৰ মানে প্ৰতিভা সেইবোৰক মানে যাতে তেওঁলোকে বঢ়াব পাৰে তাক পালন কৰিব পাৰে তাৰ কাৰণে মানে দিব লাগে আৰু অপৰচুনিটি নম্বৰ 11 মাইণ্ড মেপিং ৰেফাৰ্ছ টু হোৱাট মাইণ্ড মেপিং মানেনো কি Number 1, drawing the picture of a mind. Number 2, researching the functioning of the mind. Number 3, a technique to enhance comprehension. Then number 4, a plan of action for an adventure. Kuntu hobo mind mapping mane nu ki? Mind mapping mane hoise number 3 to hobo a technique to enhance comprehension. Jate ami মানে এটো এনেকুৱা এটা টেকনিক হয় যাৰ দ্বাৰা আমি যিকোনো কথা বুজিবলৈ আমাৰ সহজ হয় কম্প্ৰিহেনশ্যন মানে বুজি পোৱা ওকে নেক্সট 12 নম্বৰ কৈছে কোটেশ্যনত আছে গতিকে এনেকুৱা প্ৰশ্ন পোৱাটো মানে স্বাভাৱিক এইটো আহিবই এ য়ং স্পেলিং এৰৰ হৈ গ'ল এ য়ং চাইল্ড ৰেছপন্স টু এ নিউ চিটুৱেশ্যন অন দ্য বেচিছ অফ দ্য ৰেছপন্স মেড বাই হিম/হাৰ ইন এ চিমিলাৰ চিটুৱেশ্যন এজ ইন দ্য পাষ্ট গতিকে এই উক্তিটো কিহৰ লগত জড়িত নম্বৰ 1 ল অফ এটিটিউড অফ লাৰ্ণিং প্ৰচেছ Number 2, law of readiness of learning. Number 3, law of analogy of learning. And number 4, law of effect of learning. গতিকে শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ law of analogy of learning. গতিকে বাকী যিকেইটা ল আছে সেই তেওঁ এইকেইটাৰ বিষয়েও আপোনালোকে ৰিচাৰ্চ কৰাটো খুবেই দৰকাৰ Number 13, it says the best way especially at primary level to address the learning difficulties of student is to use what? আটাইতকৈ ভাল ৰাস্তাটো কি হ'ব প্ৰাইমেৰী লেভেলত বিশেষকৈ আমি লাৰ্নিং ডিফিকাল্টি অফ এ ষ্টুডেণ্ট সেইটো আমি মানে জানিব পাৰোঁ বা তাক আমি ঠিক কৰিব পাৰোঁ কোনটো হ'ব নম্বৰ 1 ইজি এণ্ড ইণ্টাৰেষ্টিং টেক্সট বুক দিয়া নে ষ্টৰি টেলিং মেথড নে ভেৰাইটি অফ টিচিং মেথডছ suited to the disability নে expensive and glossy support material তো কোনটো হ'ব এটা হ'ব নম্বৰ 3 টো হ'ব a variety of teaching methods suited to the disability তো বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতি আপুনি ল'ব লাগিব যাতে হে ষ্টুডেণ্ট মানে আৰু ভালকৈ শিকিব পাৰে বা তেওঁৰ যিটো প্ৰবলেম হৈ আছে এটা শিক্ষণ পদ্ধতিত হেতুৱে হেক নহব পাৰে এতিয়া আহো নম্বৰ 14 it says education of children with special needs should be provided
এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিড, যাক মানে এনে শিশু থাকে যাক মানে স্পেচিয়েল নিডছ লাগে শিক্ষাত, গতিকে তেওঁক মানে ক'ত দিব লাগে, ইন স্পেচিয়েল স্কুল নে বাই স্পেচিয়েল টিচাৰ্ছ ইন স্পেচিয়েল স্কুল নে এলং উইথ আদাৰ নৰ্মেল চিলড্ৰেন নে বাই মেথডছ ডেভেলপ ফৰ স্পেচিয়েল চিলড্ৰেন ইন স্পেচিয়েল স্কুলছ। শুদ্ধ উত্তৰটো আপোনাৰ 14 নম্বৰৰ বাবে হ'ব 3। ইয়াৰ মানে হৈছে নৰ্মেল চিলড্ৰেন লগতে তেওঁলোকক দিব লাগে, এলং উইথ আদাৰ নৰ্মেল চিলড্ৰেন। নম্বৰ 15 কৈছে dyslexia is associated with what? dyslexia এটা এটো বেমাৰ হয়, মানে সাইকোলজিক্যাল আৰু, গতিকে এই বেমাৰটো এটা ফিল্ম আছে আপোনালোকে চাইছে তাৰে জামি পৰ, আমিৰ খানৰ, তাতো দেখুৱায় এইটো। গতিকে এইটো কিহৰ লগত জড়িত বেমাৰ, ৰিডিং ডিছঅৰ্ডাৰ, বিহেভিয়ৰেল ডিছঅৰ্ডাৰ, মেণ্টেল নে মেথমেটিকেল ডিছঅৰ্ডাৰ, কোনটো হয়? তো এইটো হ'ব আমাৰ ৰিডিং ডিছঅৰ্ডাৰ। সি পঢ়িব নোৱাৰে কাৰণ মানে উল্টা গোটেই শব্দবোৰ উটি বাঢ়ি যায়, খেলি মেলি হৈ যায়। সেই ফিল্মটো চালে আপোনালোকে গম পাব। নম্বৰ 16 ডেজ ইজ নট কনচিডাৰ্ড এ চাইন অফ বিং গিফটেড। তো তলৰ কোনটো এইটো চাইন নহয় যে এই শিশুটি বা এই ষ্টুডেণ্টটো গিফটেড নহয়? নভেলটি ইন এক্সপ্ৰেছন, কিউৰিয়চিটি, ক্ৰিয়েটিভ আইডিয়াছ নে ফাইটিং উইথ আদাৰ্ছ, কোনটো হ'ব? নম্বৰ 16 আমাৰ নম্বৰ 4টো হ'ব বেলেগৰ লগত যদি কোনোবাই কাজিয়া কৰে সেইটোক আমি আৰু ধৰিব নোৱাৰোঁ যে এইটো আৰু গিফটেড ল'ৰা। Number 17 says, a student of V grade with visual deficiency should be, তো ভি গ্ৰেড যদি আছে কোনোবা ষ্টুডেণ্ট তেওঁৰ যদি ভিজুৱেল ডেফিচিয়েঞ্চি আছে তেতিয়াহ'লে কি কৰা উচিত? It must be treated normally in the classroom and provided support through audio CDs, ne given special treatment in the classroom, ne excused to do a lower level of work, ne help with his/her routine work by parents and friends. কোনটো কৰাটো ভাল হ'ব? উত্তমটো কোনটো হ'ব? গতিকে 1টো ঠিক হ'ব, treated normally, it must be treated normally in the classroom, classroom normally treat কৰা, আৰু provided support through audio CD দি তেওঁলোকক support কৰা। 17 শেষ হ'ল, আমি 18লৈ আহোঁ। ইয়াত কৈছে যে which of the following statements cannot be considered as a feature of the process of learning? তলৰ কোনটো উক্তিটোক আমি এটা বৈশিষ্ট্য হিচাপে ল'ব নোৱাৰোঁ শিক্ষণ মানে শিকাৰ প্ৰচেছত? Number 1 কৈছে learning is goal oriented. Number 2 কৈছে unlearning is also a learning process. Number 3 educational institutions are the only place where learning takes place. And number 4 learning is a comprehensive process. কোনটো শুদ্ধ উত্তৰ হ'ব? শুদ্ধ উত্তৰ হ'ব আপোনাৰ number 3, that is educational institutions are the only place where learning takes place. বুজিলে? এইটো cannot be বুলি কৈছে দেই, cannot be মানে এইটো আমি ক'ব নোৱাৰোঁ। নম্বৰ 19 কৈছে লাৰ্ণিং কেন বি এনৰিচড ইফ, লাৰ্ণিঙক আমি আৰু ভাল কৰিব পাৰোঁ, আৰু চহকী কৰিব পাৰোঁ। এনৰিচ মানে চহকী কৰা। তো কিহেৰে? টিচাৰ্ছ ইউজ ডিফাৰেণ্ট টাইপছ অফ লেকচাৰ্ছ এণ্ড এক্সপ্লেনেশ্যন, নে ডিউ এটেনশ্যন ইজ পেইড টু পেৰিয়ডিক টেষ্ট ইন দ্য ক্লাছ, নে চিটুৱেশ্যনছ ফ্ৰম দ্য ৰিয়েল ৱৰ্ল্ড আৰ ব্ৰট ইন টু দ্য ক্লাছ ইন উইচ ষ্টুডেণ্টছ ইণ্টাৰেক্ট উইথ ইচ আদাৰ এণ্ড দ্য টিচাৰ ফেচিলিটেটছ, নে 4 নম্বৰ more and more teaching aids are used in the class. কোনটো শুদ্ধ উত্তৰ হ'ব? 19ৰ শুদ্ধ উত্তৰটো হ'ব learning can be enriched if teachers use different types of lectures and explanation. অকল এটা টাইপতে যাতে টিচাৰসকলে এক্সপ্লেইন বা লেকচাৰ দি নাথাকে, তেতিয়া লাৰ্ণিংটো এনৰিচ হ'ব। 20 নম্বৰলৈ আহোঁ। ইয়াত কৈছে যে to make assessment a useful and interesting process, one should be careful about assessment processটোক সমীক্ষা, ইয়াক আমি কেনেকৈ উপযোগী আৰু খুব মানে ভাল লগা কৰিব পাৰোঁ? অপশ্যন দিছে ইউজিং এ ভেৰাইটি অফ ৱেজ টু কালেক্ট ইনফৰমেশ্যন এবাউট দ্য ষ্টুডেণ্টছ লাৰ্ণিং এক্ৰছ দ্য স্কলাষ্টিক এণ্ড কো-স্কলাষ্টিক বাউণ্ডাৰীজ, নে ইউজিং টেকনিকেল লেংগুৱেজ টু গিভ ফিডবেক, নে মেকিং কম্পেৰিজনছ বিটুইন ডিফাৰেণ্ট ষ্টুডেণ্টছ, নে লেবেলিং ষ্টুডেণ্টছ এজ ইণ্টেলিজেণ্ট অৰ এভাৰেজ লাৰ্ণাৰ্ছ। শুদ্ধ উত্তৰ কি হ'ব?
শুদ্ধ উত্তৰ হ'ব আপোনাৰ 1 নম্বৰ তাৰ মানে to make assessment a useful and interesting process one should be careful about using a variety of ways to collect information about the students learning across the scholastic and co-scholastic boundaries হেতু কথা 21 নম্বৰত কৈছে a teacher because of his/her democratic nature allows students to sit all over the class. Some sit together and discuss or do group reading. Some sit quietly and read themselves. A parent does not like it. Which of the following may be the best way to handle the situation? তো কৈছে এজন শিক্ষক তেওঁ বহুত গণতান্ত্ৰিক হয় তেওঁ ডেমক্ৰেটিক হয় লিবাৰেল হয় তেওঁ সকলো ষ্টুডেণ্টক নিজৰ মতে য'ত মন যায় তাত বহক বা বহিব পাৰা বুলি ক'লে কিন্তু টিচাৰৰ সেই আদেশটো আমাৰ গাৰ্জেনে ভাল নাপালে কাৰণ কিছুমান ষ্টুডেণ্টে অকলে বহিছে একো মুখেৰে মাত নাই মতা বাকীবোৰে গ্ৰুপত বাকীবোৰে চিঞৰ বাখৰ বাকীবোৰে শিকিছে গতিকে which of the following may be the best way to handle the situation এনে যদি পৰিস্থিতি জন্মে তেতিয়াহ'লে কোনটো তলৰ বেষ্ট হ'ব solution 1 parents should show trust in the teacher and discuss the problem with the teacher ne parents should take away the child from that school ne parents should complain against the teacher to the principal ne parents should request the principal to change the section of their ward kuntu hobo to huddha uttortu hobo parents should show trust in the teacher and discuss the problem with the teacher eto huddha uttor তাৰপিছত next হ'ব number 22 which of the following should be considered the most important quality of a teacher at primary level তো তলৰ কোনটো কোৱালিটি এজন টিচাৰ বিশেষকৈ প্ৰাইমেৰী লেভেলৰ কাৰণে ভাল বুলি কৈছে competence in methods of teaching and knowledge of subjects competence to teach in highly standardized language ne eagerness to teach ne patience and perseverance তো 22 নম্বৰ শুদ্ধ উত্তৰ হ'ব নম্বৰ 1 competence in methods of teaching and knowledge of the subject এটো থকাটো এটো গুৰুত্বপূৰ্ণ আৰু তাৰপিছত 23 dash is considered a sign of motivated teaching তলৰ কোনটো motivated teaching or এটা sign হয় questioning by student pin drop silence in the class maximum attendance in the class remedial work given by the teacher শুদ্ধ উত্তৰ আপোনাৰ হ'ব নম্বৰ 1 questioning by student যিমান কোৱেশ্চনে প্ৰশ্ন কৰে মানে ষ্টুডেণ্টে হিমান ভাল number 24 it says at lower classes play way method of teaching is based on lower class বোৰত play way বুলি এটা মেথড থাকে এটো কিহৰ লগত জড়িত psychological principles of development and growth ne sociological principles of teaching ne theory of physical education programs ne principles of methods of teaching 24 আপোনাৰ শুদ্ধ উত্তৰটো হ'ব 1 psychological principles of development and growth এটো লাগে তাৰপিছত 25 আহিল ইয়াত কৈছে যে the term curriculum in the field of education refers to what curriculum যেটো এটা শব্দ আছে এই শব্দটোৱে এডুকেশ্যন ফিল্ডত কি বুজায় evaluation process ne text material to be used in the class ne methods of teaching and the content to be taught ne overall program of the school which students experience on a day to day basis কোনটো হ'ব তো 25 নম্বৰ শুদ্ধ উত্তৰ হ'ব 4 ইয়াৰ মানে হৈছে overall program of the school with students experience on a day to day basis কথাটো হেতু এটা 26 নম্বৰলৈ আহো ইয়াত কৈছে যে according to Piaget পুনৰ কৈছো pronunciationটো কেনেকৈ কৰে মই চোৱা নাই তাৰ বাবে মই ক্ষমাপ্ৰাৰ্থী ভুল হৈ যাব পাৰে according to Piaget at which of the following stages does a child begin to think logically about abstract propositions তো প্ৰশ্ন কৈছে যে এজন পিয়াগেটৰ মতে তলৰ কোনটো ষ্টেজত চাইল্ডে লজিক্যালি এবষ্ট্ৰেক্ট যিবোৰ বস্তু থাকে তাৰ বিষয়ে মানে ভাবিবলৈ লয় এবষ্ট্ৰেক্ট মানে যাক আমি ধৰিব নোৱাৰো চুব নোৱাৰো যেনে মৰম চেনে এইবোৰ
Okay, number 1, sensory motor stage birth 2 years ne pre-operational stage 2 to 7 years ne concrete operational stage 7 to 11 years ne formal operational stage 11 years and up. গতিকে আপোনাৰ চাইটো হ'ব ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ 11 বছৰ তাতকৈ ওপৰত। 27, a teacher should make an attempt to understand the potentialities of his students. Which of the following fields is related to this objective? এজন শিক্ষকে এই কাৰ্যটো কৰিব লাগে যে এটা ষ্টুডেণ্টৰ গাত যিবোৰ সম্ভাৱনা আছে তাক উলিয়াবলৈ আৰু তাক মানে নাৰ্চাৰ কৰিবলৈ। তো তলৰ কোনটো সেইটোৰ লগত জড়িত হ'ব? প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই যোৱা ভিডিঅ'টিত য'ৰলৈকে আছাম এণ্ড ইটছ পিপল ইয়াৰ লগত জড়িত MCQs ডিছকাছ আৰু প্ৰেক্টিছ কৰিছিলোঁ আমাৰ আহি থকা আছাম হাই ছেকেণ্ডেৰী টেট আৰু হাইস্কুল টেটৰ বাবে। গতিকে আজি পুনৰ আমি আৰম্ভ কৰিম তাৰ পৰা। আছাম এণ্ড ইটছ পিপল বুলি যেতিয়া এটা চিলেবাছত সন্নিৱিষ্ট হৈ থাকে তাৰ মানে আমি অসমৰ লগত জড়িত অসমৰ মানুহৰ লগত জড়িত প্ৰত্যেক কথাই আমি জানিব লাগিব। ইয়াৰ ইতিহাস, ইয়াৰ ভূগোল, ইয়াৰ অৰ্থনীতি, ইয়াৰ জাতি জনজাতি জনগোষ্ঠী সকলো ধৰণৰ কথা। তো বলক আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন আজিৰ ভিডিঅ'ৰ বাবে, when was Camellia sinensis discovered in Assam? Camellia sinensis মই যদি ভুল নহয় চাহৰ নাম হয়, মানে চাহৰ বৈজ্ঞানিক নাম কেমেলিয়া চিনেচিছ। কিমান চনত আৱিষ্কাৰ হৈছিল বা মানে বিচাৰি পাইছিল? 1834, 1840, 1850, 1860 কোনটো হ'ব? তো শুদ্ধ উত্তৰ হ'ব 1834। নেক্সট প্ৰশ্ন, which British policy allowed companies to rent land in Assam for tea plantations starting in 1839? ব্ৰিটিছৰ কোনটো নীতিয়ে কোম্পানীবোৰক অসমত তেওঁলোকে মাটি ভাড়াত ল'ব পাৰে বুলি এইটো অধিকাৰ দিছিল আৰু তেওঁলোকে তেতিয়াৰ পৰাই চাহ মানে ৰুবলৈও টি প্লেণ্টেশ্যন কৰিবলৈও মানে 1839ৰ পৰা পৰামৰ্শ দিছিল বা এলাউ কৰিছিল? তো কোনটো হ'ব? দ্য ইষ্ট ইণ্ডিয়া কোম্পানী চাৰ্টাৰ নে দ্য বেংগল লেণ্ড ৰেভিনিউ এক্ট নে দ্য আছাম টি প্লেণ্টেশ্যনছ পলিচি নে দ্য ব্ৰিটিছ কলনিয়েল লেণ্ড ৰেণ্ট পলিচি? শুদ্ধ উত্তৰটো হ'ব আপোনাৰ নম্বৰ চি, দ্য আছাম টি প্লেণ্টেশ্যনছ পলিচি। নেক্সট, what was the primary issue faced by the British when importing Chinese laborers for tea plantation in Assam? তো যেতিয়া আমি সকলোৱে জানো যে চাহ প্ৰথমত চাইনাত চাহৰ অৰিজিন বুলি কোৱা হয়, আৰু তেতিয়া ব্ৰিটিছে যেতিয়া অসমত চিংফো মানুহৰ দ্বাৰা গম পালে যে ইয়াতো মানে চাহ হয় বা মানে ইয়াত চাহ আছে, তেতিয়া এইটো কথা ঠিক কৰা হ'ল যে এতিয়া লেবাৰ লাগিব, চাহৰ শ্ৰমিক লাগিব, আৰু তাৰ কাৰণে চাহৰ শ্ৰমিকৰ কাৰণে অসমৰ মানুহক তেতিয়া লোৱা নাছিল, তেতিয়া লৈছিল চাইনিজ সকলোকেই। চাইনিজ মানে চাইনাৰ পৰা কিছু লোকক চাহ খেতিত যাতে তেওঁলোকে কাম কৰিব পাৰে চাইনিজ লেবাৰ লৈ আনিছিল, আৰু তেওঁলোক আমি সকলোৱে জানো যে মাকুমৰ এতিয়াও বহুত ঠাইত আছে চাইনিজ ভিলেজ, খুব কম আৰু এতিয়া প্ৰায়বিলাক অসমীয়া কথাই পাতে, দেখাত কিন্তু চাইনিজ। তো তেওঁলোক এতিয়াও আছে কেইজনমান, বহুত কিন্তু গুচি গ'ল। চীন ভাৰতৰ 1962 চনত যেতিয়া যুদ্ধ হ'ল, তো বহুত মানে আমাৰ ইণ্ডিয়ান পিপলে তেওঁলোকক অলপমান মানে ডাউটফুল দৃষ্টিৰে চালে আৰু বহুতক ডিপৰ্টেশ্যন কেম্পলৈ লৈ গ'ল, যেনে তেনে বহুত মানে কানাডা গুচি গ'ল, বেলেগ গুচি গ'ল, চাইনা গুচি গ'ল, কিছুমান মানুহে আছে মুষ্টিমেই, তেনেকুৱা কথা। গতিকে বহুত লং ষ্টৰী। এতিয়া আমাৰ যিটো প্ৰশ্নটো হ'ল যে what was the primary issue faced by the British when importing Chinese laborers for tea plantations in Assam? তো তেওঁলোকে ব্ৰিটিছে কি প্ৰব্লেম ফেচ কৰিছিল? লেংগুৱেজ বেৰিয়াৰ্ছ, হাই কষ্ট অফ লেবাৰ, হষ্টিলিটি ফ্ৰম নেটিভ আছামিজ নে প'ৰ ক্লাইমেট ফৰ কাল্টিভেশ্যন? শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব
hostility from native Assamese. তো আমাৰ ইয়াৰ যিসকল ভূমিপুত্ৰ তেওঁলোকে বিৰোধ কৰিছিল মানে তেওঁলোকক মানে এইটো বিচৰা নাছিল যে কিয় তেওঁলোকক আনিছে তো চাবলৈ গ'লে ব্ৰিটিছে সেইটোৱে কৰে চবত তেওঁলোকে সেইটোৱে কৰে আৰু বেলেগৰ মানুহ বেলেগত okay next প্ৰশ্ন which variety of tea was found to be most suitable for Assam's climate and soil অসমৰ জলবায়ু অসমৰ মাটিৰ বাবে চাহৰটো বহুত ভেৰাইটিছ আছে তো কোনটো ভেৰাইটি ভাল Camellia sinensis, Camellia assamica, Chinese tea, hybrid Assamese Chinese tea. শুদ্ধ উত্তৰ হ'ব Camellia assamica. Camellia assamica এই চাহটো অসমত বহুত বেছি হয় মানে আমাৰ ভূগোলৰ লগত জড়িত এইটো Next, when did the tea industry in Assam start seeing profits? অসমৰ চাহ উদ্যোগে কেতিয়া প্ৰফিট লাভ কৰে কিমান চনৰ পৰা প্ৰফিট লাভ কৰিছিল 1839 1850 1870 1900 এয়া হ'ব 1850 নেক্সট প্ৰশ্ন What technological advancement in the 1870s helped the Assam tea industry grow? এনেকুৱা কি টেকনলজিক্যাল এডভান্সমেণ্ট হৈছিল 1870 চনত যেটো অসম চাহ উদ্যোগক বাঢ়িবলৈ উদগনি দিছিল introduction of steam engines development of new machinery for tea processing use of chemical fertilizers mechanization of labor তো শুদ্ধ উত্তৰ হ'ব development of new machinery for tea processing নতুন মেচিন নতুন যন্ত্ৰ ওলাইছিল টি প্ৰসেস কৰিবৰ কাৰণে যাৰ কাৰণে অসমৰ চাহ বহুত মানে ফেমাস হ'ল আৰু বহুত লাভ পালে আৰু এতিয়াও চাবলৈ গ'লে আমি অসমত বহুত গৌৰৱ কৰোঁ চাহক লৈ কিন্তু আমি সেই পিওৰ চাহটো খাবলৈ নাপাওঁ হেতু মানে স্কটল্যান্ড ইংল্যান্ড বেলেগ দেশলে হেতু মানে বিক্ৰী কৰা হয় Next, which variety of tea was initially experimented with in Assam before the adoption of Camellia assamica? Camellia assamica is চাহটো অসমত লোৱা আগত কোনটো ভেৰাইটি অফ চাহটো এক্সপেৰিমেন্ট কৰা হৈছিল অসমত আসাম ব্ল্যাক টি চাইনিজ টি হাইব্ৰিড আসামি চাইনিজ টি নে দাৰ্জিলিং টি এয়া হ'ব আপোনাৰ হাইব্ৰিড আসামি চাইনিজ টি দুটাৰ মিশ্ৰণ Next, by which decade did the tea industry in Assam begin to see substantial progress? কিমান চন মানে কোনটো দশকৰ পৰা অসমৰ চাহ উদ্যোগ বহুত ব্যাপক ধৰণে মানে বৃদ্ধি পাবলৈ ধৰিল বা ডেভেলপ হ'ল 1830 1850 1860 1870 1870 In which year were investors allowed to own land in Assam marking a significant development in the tea industry কিমান চনত অসমৰ মাটি বেলেগে মালিক হৈ মানে আৰু চাহ উদ্যোগ চলাব পাৰে এটো কেতিয়া পৰা হ'ল 1834 1839 1861 1870 শুদ্ধ উত্তৰ 1861 Next হ'ল which geographical area of Assam was most suitable for tea plantations due to its soil and climate অসমৰ কোনটো ভৌগোলিক অঞ্চলক চাহ উদ্যোগৰ বাবে অত্যন্ত ভাল বুলি কৈছে ইয়াৰ মাটি আৰু জলবায়ুৰ কাৰণে সেন্ট্ৰেল আসাম ইষ্টাৰ্ণ আসাম নৰ্দাৰ্ণ আসাম নে সাউদাৰ্ণ আসাম এয়া হ'ব ইষ্টাৰ্ণ আসাম নেক্সট ইন which year was the Indian Tea Association formed কোন চনত ভাৰতীয় চাহ সংগঠন এটো মানে গঠন কৰা হৈছিল 1836 1850 1888 1900 এয়া হ'ব 1888 নেক্সট প্ৰশ্ন what was the main reason behind the formation of the Indian Tea Association in 1889 ইয়াৰ কাৰণটো কি আছিল to improve working conditions of tea laborers to lobby for better wages for workers to resist government interference and maintain the status quo to regulate tea production শুদ্ধ উত্তৰ হ'ব to resist government interference and maintain the status quo গভৰ্ণমেণ্টে যাতে বেছি ইন্টাৰফেয়াৰ কৰিব নোৱাৰে সেই কাৰণে এটো কৰা হৈছিল নেক্সট despite the commercial success of the tea industry what issue persisted for the tea laborers যদিও কমাৰ্শিয়ালি বহুত সাকসেসফুল চাহ বাগান চাহ উদ্যোগ কিন্তু কি এটা এনেকুৱা মানে কাৰণ আছিল মানে এনেকুৱা এটা ইস্যু আছিল যি চাহ শ্ৰমিকৰ কাৰণে ডাঙৰ আছিল increase wages better living conditions exploitation and poor working conditions reduction in working hours এয়া হ'ব exploitation and poor working conditions তো চাহ শ্ৰমিক সকলটো ইয়াৰ নহয় আগত তেওঁলোকক ব্ৰিটিছে মানে লৈ আনিলে অসমলৈ
ব্ৰহ্মপুত্ৰ পাৰ কৰি কিবা কিবি এনেকুৱা নদী পাৰ কৰি জাহাজত আৰু ক'লে বোলে বৈ অসমলৈ যাওঁ তহঁতি এনেকুৱা কাম কৰিবি পইচা পাবি তেতিয়া এনেকুৱা আৰু মিছা প্ৰতিশ্ৰুতি বহুত মানে তেওঁলোকে দিছিল মানে ইয়াত আহি দেখিলে যে কথাটো বেলেগ তো তেওঁলোকে পিছতো তেওঁলোক এক্সপ্লইটেশ্যনতে আছে সেইটো কথা কৈছে নেক্সট হোৱাট ৱাজ দ্য কজেছ অফ মোৱামৰীয়া ৰেবেলিয়ন 1769 to 1805 মোৱামৰীয়া বিদ্ৰোহ অসমৰ ইতিহাসত বহুত ডাঙৰ এটা বিদ্ৰোহ হয় ইয়াৰ কাৰণটো কি dispute over land ownership নে religious tensions and atrocities by the nobles নে political rivalry among Ahom nobles নে resistance to British colonial rule শুদ্ধ উত্তৰ হ'ব religious tensions and atrocities by the nobles খুব ধৰ্মীয় মানে সংঘাত ধৰ্মীয় মানে মাৰপিট হৈছিল সেইবোৰৰ কাৰণে নেক্সট হু ইনভাইটেড দ্য বাৰ্মিজ টু ইনভেড আছাম লিডিং টু 3 ছাকচেছিভ বাৰ্মিজ ইনভেজনছ তো মানৰ অসম আক্ৰমণ আমি সকলোৱে জানো 3 বাৰ কৰিছিল ইমানেই ভয়ংকৰ দিন আছিল মানৰ দিন বুলি আমি ইতিহাসত গ'লে পাওঁ যে মান বুলি ক'লে এতিয়াও মানে আগৰ মানুহবোৰ এতিয়াও মানে সেইটো কম্পিত হৈ উঠে কপি যায় অ'কে তো সেই বাৰ্মিজ ইনভেজন 3 বাৰ হ'ল আমি জানো কোনে সেইটো সিহঁতক ইয়ালৈ মাতিছিল যে অসমখনক ইনভেড কৰ ৰুদ্ৰসিংহ চক্ৰ চন্দ্ৰকান্ত সিংহ বদন চন্দ্ৰ বৰফুকন পূৰ্ণানন্দ বৰাগোহাঁই পূৰ্ণানন্দ বুঢ়াগোহাঁই কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব বদন চন্দ্ৰ বৰফুকন তেওঁৱে আছিল তেওঁ ক'লে মানসকলক বলক What happened to Assam after the Burmese occupation following their invasion? Burmese যেতিয়া অকুপেশ্যন হ'ল অসমত তেওঁলোকে যেতিয়া এতিয়া মানে আৰু ইয়াত ভেটি মানে দ কৰিলে তেতিয়া কি হ'ল অসম The kingdom became independent. A reign of terror was unleashed on the Assamese people. It became part of British India. The British were forced to withdraw. কি হ'ল শুদ্ধ উত্তৰটো হ'ব এ ৰেইন অফ টেৰৰ ৱাজ আনলিছ অন দ্য আছামিজ পিপুল তো অসমীয়া মানুহৰ ওপৰত মানে বৰ অত্যাচাৰ কৰিছিল মানসকলে ভাবিব নোৱাৰা মানে আপোনালোকে যদি কিতাপ পঢ়ে গম পাব What triggered the first Anglo-Burmese war in 1824 তো মই এইটো প্ৰশ্নলৈ যোৱা আগত এইটো কথা ক'ব বিচাৰিছোঁ যে যেতিয়া মানৰ আক্ৰমণ হৈছিল অসমত তো ইমানে লুটপাট ইমানে মাৰকাট হৈছিল চাৰিওফালে অসমত ইভেন যিসকল ৰিলিজিয়াছ ফিগাৰ আছিল যেনে ব্ৰাহ্মণসকল তো ব্ৰাহ্মণসকলক তেওঁলোকে কি কৰিছিল গৰু মাংস বা কিবা মাংস এইটো গাহৰি মাংস তেওঁলোকৰ হাতত ওলমাই মানে দি দিছিল তেওঁ ডিঙিত ওলমাই পেৰেড কৰোৱাইছিল মহিলাসকলকো বহুত বেয়াকৈ মানে ব্যৱহাৰ কৰিছিল তেনেকুৱা এটা টেৰৰ আছিলে Okay, next, what triggered the first Anglo-Burmese war in 1824? কিহে ফাৰ্ষ্ট প্ৰথম Anglo-Burmese war 1824 চনত কি কাৰণে হৈছিল মানে ব্ৰিটিছ ইনভেজন অফ বাৰ্মা বাৰ্মিজ অকুপেশ্যন অফ আছাম ট্ৰিটি অফ ইয়াণ্ডাবু দ্য স্প্ৰেড অফ বাৰ্মিজ ইনফ্লুৱেঞ্চ অভাৰ আছাম শুদ্ধ উত্তৰ হ'ব বাৰ্মিজ অকুপেশ্যন অফ আছাম ইয়াৰ বাবে নেক্সট হোৱাট ৱাজ দ্য ৰিজাল্ট অফ দ্য ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰ আণ্ডাৰ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু ইন 1826 তো 1826 চনত ইয়াণ্ডাবু সন্ধিৰ দ্বাৰা অসম হৈ গ'ল অসমক ব্ৰিটিছৰ হাতত দি দিলে বাৰ্মাই সেইটো কৰি পিনি আৰু বাৰ্মাৰ কঁকাল ভাঙি গ'ল মানৰ গুচি গ'ল তো বাৰ্মাই বহুত দিনলৈকে সিহঁতক বাৰ্মিছক পইচা দি দিয়ে সিহঁতৰ দশা বেয়া হৈ গ'ল ইমানে টেক্স আৰু ইমানে পইচা খুজিলে সিহঁতি কাৰণ সিহঁতি যুদ্ধত হাৰিলে Assam remained under Burmese control হ'ল নে British took control of Western Assam নে Assam became independent নে Burmese were allowed to maintain a presence in Assam কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব the British took control of Western Assam next after the British annexed Assam what language was imposed as the court language and medium of instruction in educational institution যেতিয়া ব্ৰিটিছে অসম লৈ ল'লে তেতিয়া কি মানে ভাষাটো কোৰ্ট লেংগুৱেজ আৰু মানে এইটো ভাষাতেই স্কুলত পঢ়াব লাগে বুলি ক'লে অসমীয়া হিন্দী বেংগালী ইংলিছ আমি সকলোৱে জানো বেংগালী আছিলে তেতিয়া কাৰণ তেওঁলোক সেইটো সময় বেংগালত তেওঁলোকে ৰাজ কৰি আছিল
Next, how did the imposition of Bengali as the medium of instruction affect Assamese literature? তো বেংগালী ভাষাটো যেতিয়া মানে আমাৰ ওপৰত জাপি দিলে ইম্প'জ কৰিলে অসমত তো অসমীয়া সাহিত্যৰ কি হ'ল It flourished due to cultural exchange. It created greater unemployment among the people of Assam and stunted Assamese literature. It led to a greater spread of Assamese literature. It had no significant impact. It created greater unemployment among the people of Assam and stunted Assamese literature. আৰু ইয়াৰ কাৰণেও পিছত ভাষা আন্দোলন কৰিব লগা হ'ল কাৰণ বেংগালী ভাষাক মানে আমাৰ অফিসত স্কুলত সবতে এটো মানে আমাক ইম্পোজ কৰা হৈছিল In which year Assam made a part of Bengal presidency লগত অসমক কেতিয়া যোগ কৰা হৈছিল 1830 1874 1906 1912 1874 হ'ব next when was Assam reconstituted into a chief commissioner's province অসমক কেতিয়া পুনৰ গঠন কৰা হ'ল chief commissioner's province বুলি 1905 1912 13 37 1912 What significant political development took place in Assam in 1937 1937 চনত অসমত কি ৰাজনৈতিক বিকাশ ঘটিছিল Formation of the Assam Legislative Assembly Formation of the Assam Legislative Council Formation of a new constitution for Assam Gopinath Bordoloi became the chief minister উত্তৰ হ'ব Formation of Assam Legislative Assembly অসমৰ মানে বিধান সভা এটো গঠন কৰা হৈছিল What was the name of the region where Assam was first separated from Bengal in 1874 গতিকে সেই অঞ্চলটোৰ নাম কি যাৰ পৰা অসমক প্ৰথমবাৰৰ বাবে বেংগালৰ পৰা পৃথক কৰিছিল 1874 চনত Assam Chief Commissionership Northeast Frontier Non-Regulation Province নে Eastern Bengal and Assam Province নে Assam Presidency এয়া হ'ব Northeast Frontier Non-Regulation Province next In what year was Assam incorporated into the new province of Eastern Bengal and Assam অসমক কেতিয়া নিউ province of Eastern Bengal and Assamত যোগ কৰা হৈছিল 1874 1905 1912 1937 এয়া হ'ব 1905 গতিকে that's all for today's video বাকিখিনি আমি next ভিডিঅ'ত আৰম্ভ কৰিম ধন্যবাদ প্ৰিয় দৰ্শক আমি PG TET আৰু হাই স্কুল টেটৰ লগত জড়িত Assam and its people হেই হিতানৰ পৰা বিভিন্ন MCQs প্ৰেক্টিছ কৰি আছিলো আৰু আজি এই ভিডিঅ 3 নম্বৰটি খণ্ডত আমি পুনৰ বিভিন্ন কথা Assam and its peopleৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম So আমাৰ first question to হৈছে who was Gopinath Bordoloi's major political rival during the early 20th century Gopinath Bordoloiৰ ডাঙৰ political rival কোন আছিল Sir Saidullah Badan Chandra Borfukan Maulana Bhasani Rudra Singha শুদ্ধ উত্তৰ হ'ব Sir Saidullah Next প্ৰশ্ন হৈছে When was the Assam Postage Circle established কেতিয়া অসমত মানে postage circle এটো মানে establish কৰা হৈছিল মানে পোষ্ট অফিচৰে সাকে হ'ব 1830 1873 1905 1912 এ হ'ব 1873 Next Which district of Assam was given up to East Pakistan after the partition of India in 1947? অসমৰ কোনটো জিলাক পূব পাকিস্তানক দিয়া হৈছিল 1947 চনৰ পাৰ্টিশনৰ সময়ত বৰপেটা কাছাৰ সিলহেট নে কামৰূপ গতিকে কাছাৰটো আছে আমাৰ কামৰূপো আছে বৰপেটাও আছে সিলহেট ডিস্ট্ৰিক্ট ইয়াত বেছিভাগ মুছলমান সংখ্যা গৰিষ্ঠতা আছিল Next প্ৰশ্ন After the partition of India in 1947 Assam became a constituent state of which country এটো একদম সহজ এটো ইন্ডিয়া হ'ব Next In which year did the Naga Hills district become the 16th state of India under the name of Nagaland Naga Hill district to আমাৰ অসমৰে ৰাজ্য জিলা আছিল এক সময়ত অবিভক্ত অসমত তাৰ পিছত 1960 মানে 1963 হয় মই এটো কৈ দিলো তেতিয়া 16 ষ্টেট হিচাপে তেওঁলোকে স্বীকৃতি পাইছিল ভাৰতবৰ্ষৰ Next which district was added to Nagaland when it became a state in 1963 to কোনটো জিলাক
নাগালেণ্ড লগত যোগ কৰিছিল যেতিয়া 1963 চনত নাগালেণ্ড ৰাজ্য হৈছিল খাচী হিল জয়ন্তীয়া হিল টুৱেনচিং গাৰো হিল এয়া হ'ব টুৱেনচাং নেক্সট প্ৰশ্ন ইন উইচ ইয়েৰ ৱাজ দ্য ষ্টেট অফ মেঘালয়া ক্ৰিয়েটেড ফ্ৰম দ্য খাচী জয়ন্তী এণ্ড গাৰো হিল কোনটো চনত মেঘালয়া ৰাজ্য গঠন কৰা হৈছিল খাচী জয়ন্তী আৰু গাৰো হিল যোগ কৰি 1960 63 70 72 এয়া হ'ব 1972 Arunachal Pradesh and Mizoram were separated from Assam in which year as union territories অৰুণাচল প্ৰদেশ আৰু মিজোৰাম অসমৰ পৰা পৃথক কৰা হৈছিল কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে কিমান চনত 1961 70 72 নে 1986 72 হ'ব When did Assam's capital get shifted to Dispur, a suburb of Guwahati? আমি সকলোৱে জানো যে অসমৰ ৰাজধানী ব্ৰিটিছৰ টাইমৰ পৰাই মেঘালয়ৰ শিলঙত আছিল আৰু দিছপুৰলৈ কেতিয়া ট্ৰান্সফাৰ কৰা হ'ল সেইটো কৈছে 1947 50 62 72 50ত which war led to the separation of Arunachal Pradesh from Assam in 1960 তো কি এনেকুৱা যুদ্ধ হৈছিল যাৰ বাবে অসম আৰু অৰুণাচল বিভক্ত হ'ব লগা হ'ল ইণ্ডো-পাক 1965 ইণ্ডো-চাইনা ৱাৰ অফ 1962 কাৰ্গিল ৱাৰ অফ 1999 ৱৰ্ল্ড ৱাৰ 2 শুদ্ধ উত্তৰ হ'ব আপোনাৰ 1962 চন আৰু এই 62 চনত যিটো ভাৰত চীন যুদ্ধ হ'ল চীনেতো আমাৰ মাকুমৰলৈকে আহি গৈছিল গোটেই অৰুণাচলত তেওঁলোকে লৈ পেলালে পিছত আকৌ বাৰু ঘূৰি গ'ল Next, in the 1980s, what triggered the 6-year Assam agitation? 1980 চনত মানে 80ৰ দশকত ছবছৰীয়া অসম আন্দোলন হোৱাৰ কাৰণটো কি Assam's economic decline, discovery of illegal migrants from Bangladesh, imposition of the Assamese language, নে reorganization of the state. শুদ্ধ উত্তৰ হ'ব discovery of illegal migrants from Bangladesh. Illegal Bangladeshৰ কাৰণে Next প্ৰশ্ন What was the main demand of the Assam agitation that lasted from 1979 to 1985? 1979 পৰা 1985 লৈকে যেটো অসম আন্দোলন হ'ল তাৰ মূল ডিমান্ডটো কি আছিল ইকোনমিক ৰিফৰ্মছ deportation of illegal migrants and constitutional safeguards secession from India creation of new states within Assam শুদ্ধ উত্তৰ হ'ব deportation of illegal migrants and constitutional safeguards What agreement ended the Assam agitation in 1985? 1985 চনত অসম আন্দোলন শেষ হ'ল কি চুক্তি হৈ আসাম এগ্ৰিমেণ্ট আসাম পিছ একৰ্ড আসাম একৰ্ড নে আসাম ইণ্ডিপেণ্ডেন্স একৰ্ড এয়া আছিল আসাম একৰ্ড অসম চুক্তি নেক্সট The Assamese language was made compulsory in Assam in 1961. Which community opposed this move leading to the withdrawal of the legislation? অসমীয়া ভাষাক অসমত বাধ্যতামূলক কৰিছিল 1961 চনত কিন্তু এটা কমিউনিটি অপোজ কৰিছিল যে এটো ভাল নহয় তো কোন আছিল বড়ো বেঙ্গালীজ ইন কাছাৰ কাৰ্বি মিচিং এ আছিল বেঙ্গালীজ ইন কাছাৰ কাৰণ তাত বেঙ্গালী বাংলা ভাষা চলে নেক্সট which armed separatist group was founded in Assam after the 1970s তো আমি গম পাওঁ প্ৰিয় দৰ্শক আমি আজি এই ভিডিঅ'টিত পুনৰ পেডাগজিৰ বিষয়ে অধ্যয়ন কৰিম আৰু কেইটামান MCQs সলভ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হৈছে what is the primary goal of pedagogy pedagogyৰ primary goal কি to assess student performance to enhance teaching and learning processes to develop educational policies নে to manage classroom behavior কোনটো হ'ব primary goal কি হয় primary goal হ'ব to enhance teaching and learning processes ইয়াৰে এইটোৱে মানে এই pedagogy বিষয়টো কৰে তাৰপিছত নেক্সট প্ৰশ্ন which of the following is not a component of pedagogy তলৰ কোনটো pedagogyৰ অংগ নহয় কাৰিকুলাম এছেছমেণ্ট টিচিং মেথডছ নে ইনফ্ৰাষ্ট্ৰাকচাৰ শুদ্ধ উত্তৰ হ'ব ইনফ্ৰাষ্ট্ৰাকচাৰটো পেডাগজিৰ অংগ নহয় নেক্সট
which theory emphasizes the role of social interactions in learning তলৰ কোনটো থিওৰিয়ে social interaction হ'ব লাগে ইয়াৰ গুৰুত্ব আছে তাক মানে এমফেসাইজ কৰে শুদ্ধ উত্তৰ কোনটো হ'ব কনস্ট্ৰাকটিভিজম বিহেভিয়ৰিজম কগনিটিভিজম হিউমেনিজম তো শুদ্ধ উত্তৰ হ'ব কনস্ট্ৰাকটিভিজম Next, in which pedagogical approach do students take an active role in their own learning? কোনটো pedagogical approachত student নিজেই active role লয় শিকোতে traditional lecture, teacher-centered learning, student-centered learning, direct instruction. শুদ্ধ উত্তৰ student-centered learning. Next, what is formative assessment primarily used for? Formative assessment কিয় ইউজ কৰা হয় সাধাৰণতে to measure final learning outcomes, to evaluate teacher performance, to inform instruction and support student learning, to rank students শুদ্ধ উত্তৰ to inform instruction and support student learning. Next, which of the following theories is associated with learning through experience? তলৰ কোনটো থিওৰিয়ে learning through experience গুৰুত্ব দিয়ে social learning theory, experiential learning theory, classical conditioning ne operant conditioning শুদ্ধ উত্তৰ experiential learning theory. Next, which teaching method focuses on problem solving and critical thinking? তলৰ কোনটো teaching method problem solving আৰু critical thinking এই দুটা বস্তুক বেছিকৈ গুৰুত্ব দিয়ে lecture method, direct instruction method, inquiry based learning method, rote memorization শুদ্ধ উত্তৰ হ'ব inquiry based learning method. Next প্ৰশ্ন what does scaffolding refer to in pedagogy? pedagogy scaffolding বুলিলে কি বুজে providing support to students to help them achieve independence, the physical setup of a classroom, the curriculum framework, standardized testing procedure, providing support to students to help them achieve independence to শুদ্ধ উত্তৰ. Next, which of the following is a characteristics of behaviorism? তলৰ কোনটো behaviorismৰ characteristic হয় emphasis on internal mental processes, focus on observable behaviors, learning as a social process, learner-centered instruction, focus on observable behaviors শুদ্ধ উত্তৰ. Next, which pedagogical model emphasizes the importance of learner motivation and engagement? গতিকে তলৰ কোনটো এনেকুৱা এটা pedagogical model হয় যিটোৱে learner motivation আৰু engagementক গুৰুত্ব দিয়ে বুলি কৈছে transmission model, constructivist model, teacher centered model নে behaviorist model শুদ্ধ উত্তৰ constructivist model. যদি আপোনালোকে এই মডেল বিষয়ে ভালকৈ নাজানে কনসেপ্ট ক্লিয়াৰ নাই তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ দুৰ্বলতা আছে গতিকে সেই দুৰ্বলতাখিনি দূৰ কৰক নেক্সট which of the following is a key feature of effective pedagogy effective pedagogy বৈশিষ্ট্য কি তলত দিয়াৰ মতে rigid structure flexibility in teaching methods sole reliance on textbooks teacher centered approach flexibility in teaching methods হ'ব next what feature of pedagogy focuses on meeting diverse learning needs তলৰ কোনটো pedagogy বিভিন্ন ধৰণৰ learning needs of focus কৰে differentiation standardization rote learning ne lecture based instruction differentiation হ'ব next which feature of pedagogy encourages students to take responsibility for their learning passive learning active learning direct instruction ne teacher centered learning শুদ্ধ উত্তৰ active learning next what is a significant feature of collaborative learning in pedagogy individual work group projects and discussions sole focus on test ne memorization of facts শুদ্ধ উত্তৰ group projects and discussions next প্ৰশ্ন which of the following best describes the feedback feature in pedagogy তলৰ কোনটোৱে pedagogyৰ feedback বৈশিষ্ট্য বৰ্ণনা কৰে assessment done only at the end of a course information provided to students to improve their performance ne form of punishment for incorrect answers ne feedback only from peers শুদ্ধ উত্তৰ information provided to students to improve their performance next what feature of pedagogy emphasizes the integration of technology into learning তলৰ কোনটো বৈশিষ্ট্যই pedagogy যে
টেকন'লজি আৰু লাৰ্ণিং এই দুটাক যে মানে যোগ কৰিব বিচাৰে তাক দেখুৱাইছে ট্ৰেডিশ্যনেল ইনষ্ট্ৰাকশ্যন ব্লেণ্ডেড লাৰ্ণিং ৰট লাৰ্ণিং ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন শুদ্ধ উত্তৰ আপোনাৰ হ'ব ব্লেণ্ডেড লাৰ্ণিং দুটাক যেতিয়া আমি মিক্স কৰোঁ নেক্সট Which feature of pedagogy is focused on the teacher's role as a facilitator? তলৰ কোনটো ফিচাৰে পেডাগজিৰ টিচাৰ ৰোলটোক ফেচিলিটেট কৰে মানে টিচাৰ যে এটা এজন ফেচিলিটেটৰ হয় তাক গুৰুত্ব দিয়ে অথৰিটি মডেল লাৰ্ণাৰ চেণ্টাৰ্ড এপ্ৰ'চ ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন মডেলছ কণ্টেণ্ট চেণ্টাৰ এপ্ৰ'চ লাৰ্ণাৰ চেণ্টাৰ্ড এপ্ৰ'চটো শুদ্ধ হয় Next, what feature of pedagogy involves the use of real-world scenarios to enhance learning? Theoretical learning, authentic learning, rigid curriculum, abstract learning, authentic learning. Huddha. Which of the following is an important feature of culturally responsive pedagogy? Huddha uttor kuntu hobo ignoring students cultural background incorporating students diverse cultures into the curriculum standardizing teaching methods for all students focusing solely on academic achievement incorporating students diverse culture into the curriculum huddha uttor next what features of pedagogy enhances critical thinking and problem solving skills memorization inquiry based learning direct instruction passive learning inquiry based learning to huddha uttor which theory emphasizes that learning is a social process and is achieved through interaction with others তো তলৰ কোনটো থিওৰিয়ে এইটো কথাত গুৰুত্ব দিয়ে যে লাৰ্ণিংটো হৈছে এটা সামাজিক মানে প্ৰক্ৰিয়া গতিকে সমাজৰ লগত বেলেগৰ লগত কথা পাতি এইটো এচিভ কৰিব পৰা যায় শুদ্ধ উত্তৰ কি হ'ব কনষ্ট্ৰাকটিভিজম বিহেভিয়ৰিজম ছ'চিয়েল লাৰ্ণিং থিওৰি কগনিটিভিজম শুদ্ধ উত্তৰ ছ'চিয়েল লাৰ্ণিং থিওৰি নেক্সট একৰ্ডিং টু পিয়াগেছ থিওৰি অফ কগনিটিভ ডেভেলপমেণ্ট হোৱাট ইজ এ টাৰ্ম ফৰ দ্য প্ৰচেছ অফ এডেপ্টিং ওৱানছ এক্সিষ্টিং নলেজ ষ্ট্ৰাকচাৰ্ছ টু নিউ এক্সপিৰিয়েঞ্চ তো পিয়াগেছ যিটো থিওৰি আছে কগনেটিভ ডেভেলপমেণ্ট মানে ব্ৰেইনৰ লগত জড়িত যিটো ডেভেলপমেণ্ট সেইটো তাৰ বাবে কি এটা টাৰ্মছ আছে মানে যিটো এইটো কথা বুজায় যে নিজৰ এক্সিষ্টিং নলেজ ষ্ট্ৰাকচাৰটোক নিউ এক্সপ্ৰেছনৰ লগত যোগ কৰি দিয়া assimilation accommodation equivalation scaffolding accommodation which theory is primarily associated with the belief that knowledge is constructed through experience তলৰ কোনটো থিওৰিয়ে এইটো কথা গুৰুত্ব দিয়ে যে নলেজটো এক্সপেৰিয়েঞ্চৰ দ্বাৰাহে কনষ্ট্ৰাকশ্যন হয় বিহেভিয়ৰিজম কনষ্ট্ৰাকটিভিজম নে হিউমেনিজম এছেঞ্চিয়েলিজম কনষ্ট্ৰাকটিভিজম হ'ব নেক্সট হোৱাট কি ষ্টেটমেণ্ট ইজ এছ'চিয়েটেড উইথ Vygotsky's zone of proximal development ZPD এই ষ্টেটমেণ্টটো মানে তেওঁ এই বস্তুটো কিহৰ লগত জড়িত Learning occurs independently of social interaction. Students learn best when they are guided by a more knowledgeable other. Knowledge is fixed and cannot be changed. Learning is solely a cognitive process. Students learn best when they are guided by a more knowledgeable other. Next, in which theory does reinforcement play a central role in shaping behavior? Tolor kuntu theory reinforcement dangor eta role play kore behavior shape korat constructivism behaviorism humanism ne social constructivism e haba behaviorism next prashna which of the following statement is a core belief of humanistic pedagogy knowledge is objective and universal ne education should focus on the individual's personal growth ne learning should be solely content driven and standardized testing is the best measure of learning uddha uttor haba education should focus on the individual's personal growth okay next prashna which pedagogical theory emphasizes the role of prior knowledge and cognitive structures in learning to tolor kuntu pedagogical theory e manuhor majot thoka agor knowledge tu aru cognitive structure tuk besi guruto die learning or namot constructivism behaviorism social learning theory multiple intelligence theory huddha uttor constructivism what is the fundamental principle of connectivism or fundamental principle to ki hoy learning is a personal self-directed process knowledge is based on established linear pathways learning occurs in networks and is influenced by technology social interaction is not necessary for learning huddha uttor learning occurs in networks and is influenced by technology next according to bloom's taxonomy mote which level of learning involves creating new ideas or product kuntu level lage
লাৰ্ণিঙৰ য'ত নতুন আইডিয়া আৰু নতুন বস্তু সৃষ্টি কৰাত সহায় হয় ৰিমেম্বাৰিং আণ্ডাৰষ্টেণ্ডিং এপ্লাইং ক্ৰিয়েটিং শুদ্ধ উত্তৰ ক্ৰিয়েটিং নেক্সট প্ৰশ্ন which of the following statements aligns with the principles of inquiry based learning তো তলৰ কোনটো statement মিলি যায় inquiry based learningৰ নীতিৰ লগত Students passively receive information from the teacher. Learning is driven by students' questions and exploration. The teacher dictates all aspects of the learning process. Students are not encouraged to think critically. Shuddha uttor. Learning is driven by students' questions and exploration. Next prashna. Which of the following best describes a student-centered approach to learning? Tolor kuntu a student-centered approach learning ok bhalke dekhuaise. The teacher is the primary source of knowledge. Students actively participate in their own learning process. Learning is primarily focused on standardized tests and lessons are strictly lecture based. Shuddha uttor. Students actively participate in their own learning process. Next question. In a teacher-centered classroom, the primary role of the teacher is to what? Teacher jod kendro hoi thake teneko eta shreni kuthat শিক্ষকৰ role কি facilitate group discussions serve as a guide and mentor deliver information and control the learning environment encourage student autonomy শুদ্ধ উত্তৰ deliver information and control the learning environment Next প্ৰশ্ন which of the following is a characteristics of student centered learning তলৰ কোনটো student centered learning or এটা বৈশিষ্ট্য হয় emphasis on memorization active engagement and collaboration predetermined curriculum with no student input strict adherence to teacher led instruction শুদ্ধ উত্তৰ হ'ব active engagement and collaboration Next প্ৰশ্ন what is a common feature of teacher centered instruction teacher centered instructioner এটা common feature কি হয় use of technology for interactive learning emphasis on critical thinking and problem solving teacher led lectures and direct instruction opportunities for student choice in assignments to শুদ্ধ উত্তৰ হ'ব আপোনাৰ teacher led lectures and direct instruction next প্ৰশ্ন in a student centered learning environment assessment is typically what student centered jot learning environment থাকে তাত assessment কেনেকুৱা হয় solely based on standardized test ongoing and includes self-assessment and peer feedback conducted at the end of the term focus on grades and ranking শুদ্ধ উত্তৰ ongoing and includes self-assessment and peer feedback peer মানে সম বন্ধু type next which of the following teaching strategies is more aligned with a student-centered approach শুদ্ধ উত্তৰ direct instruction cooperative learning lecture method rote learning to have a cooperative learning next in a teacher centered model what is the primary focus of the curriculum teacher centered model primary focus of the curriculum to ki thake student interest and needs the teacher's expertise and content delivery collaborative projects hands on experiences শুদ্ধ উত্তৰ the teacher's expertise and content delivery next What type of learning environment is characterized by flexibility, choice, and collaboration? তলৰ কোনটো learning environment এইটো কথাত গুৰুত্ব দিয়ে যে flexibility থাকিব লাগে, choice থাকিব লাগে আৰু collaboration থাকিব লাগে। Teacher-centered environment, student-centered environment, traditional classroom নে lecture-based setting, student-centered environment to শুদ্ধ উত্তৰ which of the following statements is true about the role of teachers in a student-centered classroom তলৰ কোনটো statement role of teachers in a student-centered classroom ভালকৈ দেখুৱায় teachers dictate all learning activities teachers act as facilitators and guides teachers focus solely on content delivery teachers have no interaction with students শুদ্ধ উত্তৰ teachers act as facilitators and guides next which approach typically results in greater student engagement and motivation তো তলৰ কোনটো student বেছিকৈ যোগ হয় তেওঁলোকৰ motivationো বেছি থাকে teacher centered approach student centered approach traditional lecture approach standardized testing approach শুদ্ধ উত্তৰ student centered approach next প্ৰশ্ন which teaching method emphasizes hands on learning and real world application lecture method experiential learning direct instruction rote memorization শুদ্ধ উত্তৰ experiential learning what is the primary focus of the inquiry based learning method
Teacher-led discussion, student exploration and questioning, memorization of facts, and standardized testing. শুদ্ধ উত্তৰ student exploration and questioning, which method involves students working together in small groups to achieve a common goal. Sorry, মই এইটো বহুত লং কৈ দিলোঁ. আমাৰ শুদ্ধ উত্তৰটো হ'ল student exploration and questioning. নেক্সট প্ৰশ্ন হৈছে which method involves students working together in small groups to achieve a common goal? Cooperative learning, ne independent study, ne traditional lecture, ne direct instruction. So cooperative learning to huddha uttor. The Socratic method primarily utilizes which of the following technique? Rote memorization, ne open-ended questioning and dialogue, direct lectures from the teacher, ne group projects. Huddha uttor open-ended questioning and dialogue. Next prashna. Which teaching method is characterized by the use of multimedia and technology to enhance learning? Tolor kuntu teaching method multimedia or technology গুৰুত্ব দিয়ে যাতে লাৰ্নিংটো আৰু ভাল হ'ব পাৰে লেকচাৰ মেথড ব্লেন্ডেড মেথড ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন ট্ৰেডিশ্যনেল টিচিং শুদ্ধ উত্তৰ হ'ব ব্লেন্ডেড what is the primary goal of differentiated instruction or primary goal key to teach all students in the same way to meet the diverse needs of the learners to simplify the curriculum for easier understanding ne to focus on standardized testing results to শুদ্ধ উত্তৰ হ'ব to meet the diverse needs of learners Next, which teaching method emphasizes the teacher's role as a facilitator rather than a lecturer? Tolor kuntu method a teacher role facilitator bad di lecturer basic gurutto diye teacher centered learning, student centered learning, traditional lecture and rigid curriculum. Huddha uttor hobo student centered learning. What does the term flipped classroom refer to? Flipped classroom mane ki? Student learn content at home and engage in activities. In class, teachers lead all instruction from the front. Students take turns teaching each other. Classrooms are physically rearranged for group work. Students learn content at home and engage in activities in class. Etu huddha uttor. Which method involves a structured approach where students are given tasks to solve with teacher guidance? Project-based learning, direct instruction, problem-based learning, lecture-based learning, problem-based learning. Huddha uttor. What is the primary advantage of using multimedia in teaching? Multimedia in teaching a ব্যবহার করার primary advantage to কি? It replaces the need for textbook. It caters to different learning styles and keep students engaged. It allows teachers to lecture more effectively. It simplifies complex concepts to a single perspective. Huddha uttor. It caters to different learning styles and keeps students engaged. Next, which of the following is a key characteristics of the constructivist approach to teaching? Emphasis yet koise je tolor kuntu characteristic hoy jitu a constructive approach to teaching or logot joito hoy. Emphasis on memorization of facts. Students build their own understanding through experiences. Teacher-centered instruction. Strict adherence to the syllabus. Students build their own understanding through experiences. Etu huddha uttor. Which method involves students engaging in problem solving through collaboration in small groups? Lecture method, cooperative learning method, rote learning, individual learning, cooperative learning. Huddha uttor. The National Policy on Education NPE 2020 in India emphasizes which of the following teaching strategies? Notun শিক্ষা নীতি 2020 তলৰ কোনটো টিচিং ষ্ট্ৰেটেজিক গুৰুত্ব দিয়ে? টিচাৰ চেণ্টাৰ্ড পেডাগজি, experiential learning and critical thinking, standardized testing, rigid curriculum. শুদ্ধ উত্তৰ হ'ব experiential learning and critical thinking. In which teaching method do students learn by teaching their peers? To এনেকুৱা কি টিচিং মেথড আছে য'ত ষ্টুডেণ্টে নিজৰে মানে ক্লাছমেটক শিকায় পিয়াৰ টিচিং ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন ফ্লিপ ক্লাছৰুম ইনকুৱাৰী বেছড লাৰ্ণিং পিয়াৰ টিচিং হ'ব What is the primary goal of formative assessment? Formative assessment or primary goal key to rank students at the end of the term, to provide ongoing feedback to improve learning, to prepare students for final exams, to measure the effectiveness of teaching only. Huddha uttor to provide ongoing feedback to improve learning.
Next প্ৰশ্ন, which of the following teaching strategies is aligned with the principle of inclusive education? তলৰ কোনটো টিচিং ষ্ট্ৰেটেজিটো মিলিছে ইনক্লুজিভ এডুকেশ্যনৰ প্ৰিন্সিপালৰ লগত? ওৱান চাইজ ফিটছ অল টিচিং, ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন, ট্ৰেডিশ্যনেল লেকচাৰ নে ৰিজিড কাৰিকুলাম? শুদ্ধ উত্তৰ হ'ব ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন। Which educational theories is known for the concept of multiple intelligence? Multiple intelligence কোন educational theories আনিছিল? জিন পিয়াগেট, হাৱাৰ্ড গাৰ্ডনাৰ, লেভ ভিগটস্কি, বি এফ স্কিনাৰ? শুদ্ধ উত্তৰ হাৱাৰ্ড গাৰ্ডনাৰ। নেক্সট, হোৱাট ইজ দ্য প্ৰাইমেৰী ফ'কাছ অফ বিহেভিয়াৰিষ্ট টিচিং মেথড? বিহেভিয়াৰিষ্ট টিচিং মেথডৰ প্ৰমুখ ফ'কাছটো কি? আণ্ডাৰষ্টেণ্ডিং ইণ্ডিভিজুৱেল ষ্টুডেণ্ট নিডছ, ৰিইনফৰ্চমেণ্ট অফ ডিজায়াৰ্ড বিহেভিয়াৰ্ছ, এনকাৰেজিং ক্ৰিটিকেল থিংকিং এণ্ড ক্ৰিয়েটিভিটি, প্ৰমোটিং কলাবৰেটিভ লাৰ্ণিং? শুদ্ধ উত্তৰ ৰিইনফৰ্চমেণ্ট অফ ডিজায়াৰ্ড বিহেভিয়াৰ্ছ। নেক্সট প্ৰশ্ন, which teaching strategies is most likely to promote higher order thinking skill? তলৰ কোনটো টিচিং ষ্ট্ৰেটেজিয়ে হায়াৰ অৰ্ডাৰ থিংকিং স্কিলক প্ৰমোট কৰে? rote memorization, inquiry based learning, lecture method, direct instruction? শুদ্ধ উত্তৰ হ'ব inquiry based learning. Next প্ৰশ্ন, according to the principles of the national curriculum framework in India, NCF in short, what should be the role of the teacher? NCFৰ মতে তেওঁলোকৰ প্ৰিন্সিপালৰ মতে শিক্ষকৰ ভূমিকাটো কি? মুখ্য ভূমিকা sole provider of knowledge, facilitator of learning and guide for students, enforcer of discipline, evaluator of student performance only? তো শুদ্ধ উত্তৰ হ'ব facilitator of learning and guide for students. Next প্ৰশ্ন, which of the following is an advantage of project based learning? project based learningৰ সুবিধাটো কি? focus on rote memorization, encourages collaboration and real world application, limited student engagement নে strict adherence to textbook? শুদ্ধ উত্তৰ encourages collaboration and real world application. Next প্ৰশ্ন, which type of assessment is primarily used to evaluate student learning at the end of an instructional unit? কোনটো হ'ব? formative assessment, diagnostic assessment, summative assessment নে continuous? তো শুদ্ধ উত্তৰ হ'ব summative assessment. Next প্ৰশ্ন, which teaching method is most effective in developing critical thinking skills amongst students? তলৰ কোনটো টিচিং মেথড ইফেক্টিভ হয় ডেভেলপিং ক্ৰিটিকেল থিংকিং স্কিল এমংষ্ট ষ্টুডেণ্টত? ট্ৰেডিশ্যনেল লেকচাৰ, ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন, চক্ৰেটিক মেথড নে ৰট লাৰ্ণিং? শুদ্ধ উত্তৰ হ'ব চক্ৰেটিক মেথড। নেক্সট প্ৰশ্ন, দ্য কনচেপ্ট অফ স্কেফল্ডিং ইন এডুকেশ্যন ইজ মষ্ট ক্ল'জলি এছ'চিয়েটেড উইথ উইচ থিয়ৰী? স্কেফল্ডিং থিয়ৰীটো কাৰ লগত জড়িত? জিন পিয়াগেট, লেভ ভিগটস্কি, জন ডিউই, মাৰিয়া মণ্টেছৰী? শুদ্ধ উত্তৰ লেভ ভিগটস্কি। Next, in a constructive classroom, assessment is usually what? Constructive classroom assessment মানে কি হয়? Standardized and uniform for all students, primarily focused on grades and rankings, authentic and performance based, solely conducted through written exams? তো শুদ্ধ উত্তৰ হ'ব authentic and performance based. Next প্ৰশ্ন, which of the following strategies best supports differentiated instruction? তো তলৰ কোনটো ষ্ট্ৰেটেজিয়ে এইটো কথা গুৰুত্ব দিয়ে যে এইটো ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ লগত জড়িত বস্তু হয়? সিংগল মেথড ফৰ অল লাৰ্ণাৰ্ছ, ভেৰিং কণ্টেণ্ট প্ৰচেছ এণ্ড প্ৰডাক্ট বেছড অন ষ্টুডেণ্ট নিডছ, চ'ল ৰিলায়েন্স অন টেক্সট বুকছ? নাম্বাৰ ডি, গ্ৰুপিং অল ষ্টুডেণ্টছ টুগেডাৰ ৰিগাৰ্ডলেছ অফ এবিলিটি? শুদ্ধ উত্তৰ বি, ভেৰিং কণ্টেণ্ট প্ৰচেছ এণ্ড প্ৰডাক্ট বেছড অন ষ্টুডেণ্ট নিডছ। নেক্সট প্ৰশ্ন, হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ ইউজিং rubrics in assessment? rubrics যে আমি ইউজ কৰোঁ সেইটো মানে এছেছমেণ্টত সেইটো মানে কি ইয়াৰ উদ্দেশ্যটো কি? টু simplify grading, to provide clear criteria for evaluating student work, নে to limit student creativity, নে to make grading subjective? to provide clear criteria for evaluating student work, এইটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্ন, which of the following describes a teaching strategy where students are given choices in their learning activities? rigid instruction নে student centered learning নে direct instruction নে lecture method? শুদ্ধ উত্তৰ হ'ব student centered learning. next প্ৰশ্ন, which teaching method emphasizes learning through experience and reflection? Traditional lecture, experiential lecture, direct instruction, rote learning, experiential learning. The 5E model of instruction includes which of the following phases? 5E যিটো model of instruction আছে তাত কি কি বস্তু জড়িত? A, engage, explore, explain, elaborate, evaluate. B, introduce, discuss, apply, analyze, assess.
C. Teach, test, revise, repeat. D. Present, review, reinforce, repeat. শুদ্ধ উত্তৰ engage কৰা, explore কৰা, explain কৰা, elaborate কৰা, evaluate কৰা. What is the primary aim of inclusive education? Inclusive education's primary goal to key to separate students with disabilities from their peers, to ensure all students regardless of their background or abilities have equal access to education, to focus only on high achieving students, and to adhere strictly to a traditional teaching method. To ensure all students regardless of their background or abilities have equal access to education. Next, which pedagogical approach is focused on the holistic development of the student? Tolor kuntu pedagogical approach a holistic development of student ok guruto diye. Behavioral approach, constructivist approach, traditional approach, rigid curriculum approach. Constructivist approach e guruto diye. Next question. In a flipped classroom, students are expected to what? Flipped classroom student ok mane কি আশা কৰা যায় ষ্টুডেণ্টৰ পৰা? Learn new content during class time and complete homework at home, watch videos at home and engage in discussions during class, follow a strict textbook curriculum, take tests before any instruction, watch videos at home and engage in discussions during class. এটো শুদ্ধ উত্তৰ. Next, which of the following best describes inquiry based learning? তলৰ কোনটোৱে inquiry based learning ক গুৰুত্ব মানে ভালকৈ বুজায়? Memorization of information, students asking questions and conducting investigations, teacher directed lessons, assessment focused teaching. Students asking questions and conducting investigations. Which teaching method promotes social interaction and collaboration among students? Tolor kuntue social interaction and collaboration of teaching method hisabe promote kore. Individual study, cooperative learning, direct instruction, rote learning, cooperative learning. What does the term constructivism refer to in education? Constructivism শিক্ষা তত্ত্বত কি বুজায়? A focus on teacher-led instruction, learning as an active process where students construct their own understanding, memorization of information, fixed curriculum approach. B. Learning as an active process where students construct their own understanding. Next, which concept emphasizes the importance of context and culture in learning? Tolor kuntu concept importance of context and culture emphasize kore. Behaviorism, situated learning, cognitivism, essentialism, situated learning. The term scaffolding in education refers to what? Scaffolding manenu ki? Providing resources for teachers, temporary support given to students to help them achieve higher levels of understanding, rigid structures of lessons, standardized testing method. Temporary support given to students to help them achieve higher levels of understanding. Takwa scaffolding. Next, what is the main goal of formative assessment? Formative assessment or asol লক্ষ্যটো কি? To provide grades for students, to gather information to improve teaching and learning, to compare students' performance, to assess only at the end of the term, to gather information to improve teaching and learning. Next, the concept of multiple intelligence was proposed by which educational theorist? Multiple intelligence kune এই থিওরিটো develop kora? Jean Piaget, Howard Gardner, Lev Vygotsky, John Dewey. Howard Gardner. What is the primary focus on the Montessori method? Montessori method or primary focus to ki asil? Structured and rigid learning environment, student choice and independence in learning, teacher directed learning, emphasis on standardized testing. Student choice and independence in learning. Next question. Zone of proximal development ZPD is a concept introduced by which theorist? A theory to kune anisil? B.F. Skinner, Lev Vygotsky, Jean Piaget, John Dewey. Lev Vygotsky. Next, which educational concept focuses on the integration of social and emotional learning into the curriculum? Tolor kuntu concept integration mane jug hua to bisaria social aru emotional learning curriculum. Constructivism, holistic education, behaviorism, essentialism. Holistic education. The term differentiated instruction refers to what? Differentiated instruction maneno ki? Teaching all students in the same way, adapting teaching strategies to meet the diverse needs of learners, relying solely on textbooks, standardizing the curriculum, adapting teaching strategies to meet the diverse needs of learners. Next, which of the following best describes active learning? Tolor kuntu active learning ok bornona korise bhalkoi? Passively listening to lectures, students engage in activities that promote analysis, synthesis and evaluation of content, rote memorization of facts, completing worksheet without interaction.
শুদ্ধ উত্তৰ students engage in activities that promote analysis, synthesis and evaluation of content. Last question. The term cognitive load refers to what? The amount of information a student can memorize, the total amount of mental effort being used in the working memory, the physical environment of the classroom. Number D, the time taken to complete an assignment. Huddha uttor, the total amount of mental effort being used in the working memory. That's all for today's video. Thank you so much. প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত আমি হাই ছেকেণ্ডেৰী আৰু হাই স্কুলৰ টেটৰ বাবে ইংৰাজীৰ লগত জড়িত কেইটামান MCQ ডিছকাশ্যন কৰিম আৰু এই কুৱেশ্যন পেপাৰ মোৰ হাতত থকা এয়া হৈছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আৰু ইয়াৰ ইংৰাজী শিতানৰ পৰাই কেইটামান প্ৰশ্ন আমি কৰিবলৈ চেষ্টা কৰিম। প্ৰথম যেটো আমাৰ প্ৰশ্ন সেইটো আমি 97ৰ পৰা ল'ম। 97ৰ প্ৰশ্নটো হৈছে the purpose of a report is to what? ৰিপৰ্টৰ প্ৰমুখ উদ্দেশ্যটো কি? ইয়াত মানে ইংলিছ গ্ৰামাৰ লগত জড়িত প্ৰশ্ন বাৰু আহে, লগত ইংলিছ ৰাইটিঙৰ লগত জড়িত বহুত প্ৰশ্ন আহে, যেনে এতিয়া ৰিপৰ্ট ৰাইটিং, লেটাৰ ৰাইটিং বা নোট মেকিং, এনেকুৱা ধৰণৰ প্ৰশ্ন আহে কিন্তু। তো ইয়াত আমি প্ৰথম প্ৰশ্নটোৱে লৈছোঁ, দ্য পাৰ্পছ অফ এ ৰিপৰ্ট ইজ টু, ৰিপৰ্টৰ পাৰ্পছটো কি হয়? এ, গিভ ইনফৰমেশ্যন এবাউট চাৰ্টেন এক্টিভিটিজ, প্ৰগ্ৰেছ, প্লেনছ, প্ৰব্লেমছ অফ ছামথিং। বি, ৰেকৰ্ড ইভেণ্টছ ফৰ ফিউচাৰ ৰেফাৰেঞ্চ ইন ডিচিশ্যন মেকিং। চি, ৰেকমেণ্ড স্পেচিফিক একশ্যনছ। ডি, অল অফ দ্য এবভ। তো শুদ্ধ উত্তৰটো কি হ'ব? ৰিপৰ্টৰ প্ৰধান উদ্দেশ্যটো কি? আপোনালোকৰ মতে কি হ'ব? ইনফৰমেশ্যন দিয়া, কিছুমান এক্টিভিটিৰ লগত জড়িত, প্ৰগ্ৰেছ, প্লেন, প্ৰব্লেম অফ ছামথিং, নে ৰেকৰ্ড ইভেণ্টছ ফৰ ফিউচাৰ ৰেফাৰেঞ্চ ইন ডিচিশ্যন মেকিং, নে ৰেকমেণ্ড স্পেচিফিক একশ্যনছ। তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব ডি, অল অফ দ্য এবভ। এইটো আপোনাৰ শুদ্ধ উত্তৰ হ'ব, মানে গোটেইকেইটাই শুদ্ধ। নেক্সট প্ৰশ্ন, আইডেণ্টিফাই উইচ ওৱান ইজ ইনকাৰেক্ট এবাউট পোষ্টাৰ ৰাইটিং। পোষ্টাৰ ৰাইটিঙৰ লগত জড়িত কোনটো অপশ্যনটো ভুল হয়? গতিকে আপোনালোকে এইটো কথা গুৰুত্ব দিব, যিহেতু ক্লাছ 10 আৰু 12ত পোষ্টাৰ ৰাইটিং, লেটাৰ ৰাইটিং, ৰিপৰ্ট ৰাইটিং আৰু এডভাৰটাইজমেণ্ট ৰাইটিং, জব এপ্লিকেশ্যন ৰাইটিং, এনেকুৱা ধৰণৰ ৰাইটিং স্কিলৰ লগত বহুত প্ৰশ্ন আহে 12ৰ আৰু 10ৰ ফাইনেলত। তাৰ লগত জড়িত কিন্তু কনচেপ্টৰ লগত জড়িত প্ৰশ্ন আপোনালোকক সুধিব পাৰে, যিটো আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত ইয়াত আমি দেখা পাইছোঁ। তো পোষ্টাৰ ৰাইটিং তলৰ কোনটো ভুল হ'ব পাৰে বুলি কৈছে? ইট শুড হেভ ছাম ষ্ট্ৰাইকিং কালাৰ কম্বাইনেশ্যন। বি, দ্য লেটাৰ শুড বি বোল্ড, কেপিটেল, বিউটিফুল এণ্ড ডিষ্টিংক্ট। চি, ইম্পৰ্টেণ্ট পইণ্টছ শুড বি হাইলাইটেড উইথ with catchy phrases, slogans with tempting language. And the D, the visual effect is not important. তো আমাৰ শুদ্ধ উত্তৰটো হ'ব, এইবাৰ গোটেইকেইটা লাগে, এটো লাগে, বিটো লাগে, চিটো লাগে, কিন্তু ডিটো আমাক নেলাগে। আমি ইয়াত কৈছোঁ যে দ্য ভিজুৱেল ইফেক্ট ইজ নট ইম্পৰ্টেণ্ট বুলি যিটো যে অপশ্যন দিছে সেইটো ভুল হয়, লাগে মানে আচলতে ভিজুৱেল ইফেক্টটো লাগে, তেতিয়াহে আৰু ধুনীয়া হ'ব। পোষ্টাৰ ৰাইটিংটো চাগে আপোনালোকে নিজেও লিখি পাইছেই, কৰি পাইছে। নেক্সট প্ৰশ্ন 99, আইডেণ্টিফাই দ্য অড ৱৰ্ড ফ্ৰম দ্য ফলোয়িং। তলৰ কোনটো শব্দটো অড হয়, বেলেগ হয়, মানে অলপ কোনটো হ'ব? অডিবল, নইজি, লাউড, চাইলেণ্ট। তো গোটেইকেইটা অলপ মিলিছে, এটা বস্তুৱে নাই মিলা। অডিবলটো অলপমান চিঞৰ বাখৰ লগতে জড়িত, মানে মাত অহা, নইজিটো মাত অহা, লাউডটো মাত অহা, চাইলেণ্টটো মাত অহা নহয়। তো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে নিজেই প্ৰেক্টিছ কৰিব। তাৰপিছত 100, দ্য প্ৰপাৰ ছিকুৱেঞ্চ অফ একুৱায়াৰিং দ্য স্কিলছ অফ লাৰ্ণিং এ লেংগুৱেজ ইজ। তো আমি যেতিয়াই লেংগুৱেজ এটা শিকি তাক আমি মানে তাৰ স্কিলটো আয়ত্ত কৰিবলৈ চেষ্টা কৰোঁ, তেতিয়া ইয়াৰ প্ৰপাৰ স্কিলটো বোলে কোনটো হ'ব বুলি কৈছে? এ, লিছনিং, স্পিকিং, ৰিডিং, ৰাইটিং, নে বি, স্পিকিং, লিছনিং, ৰিডিং, ৰাইটিং, নে চি, ৰিডিং,
ৰাইটিং লিসনিং স্পিকিং নে ডি লিসনিং ৰিডিং স্পিকিং ৰাইটিং তো শুদ্ধ উত্তৰটো হ'ব আপোনাৰ বি স্পিকিংটো প্ৰথমে আহিব তাৰপিছত আহিব লিসনিং তাৰপিছত আহিব ৰিডিং তাৰপিছত আহিব ৰাইটিং তো প্ৰথমে আমি স্পিকিংটো কৰিব লাগিব ঠিক আছে তাৰপিছত লিসনিং কৰিব লাগিব তাৰপিছত ৰিডিং তাৰপিছত ৰাইটিং বুজি পালে তো এইটোৱে প্ৰপাৰ সিকুৱেন্স হয় বুলি কৈছে তাৰপিছত 101 the latest and the most widely accepted approach slash method of teaching English is আটাইতকৈ লেটেষ্ট আৰু আটাইতকৈ বেছি widely accepted English language teaching বা English teachingৰ ষ্টাইলটো কোনটো হয় the structural approach the communicative approach নে the situational approach না direct method 101 আপোনাৰ এয়া হ'ব বি দ্য কমিউনিকেটিভ এপ্ৰোচ তো এই এপ্ৰোচটোকে বহুত বেছিকৈ একচেপ্ট কৰা বুলি ধৰা হয় আৰু কৰেও নেক্সট প্ৰশ্ন টিচিং এ নিউ ৱৰ্ড এট প্ৰাইমেৰী লেভেল বিকামছ মোৰ ইফেক্টিভ নতুন শব্দ এটা প্ৰাইমেৰী লেভেলত যদি আমি পঢ়াওঁ বা শিকাওঁ তেতিয়া এইটো বেছি ফলপ্ৰসূ হয় কিয় ইফ দ্য ৰিয়েল অবজেক্ট কেন বি shown if the teacher explains in detail ne if the teacher teaches the learner sage hobo etu bhul hoise sage if the teacher teaches the correct pronunciation 102 আপোনাৰ শুদ্ধ উত্তৰ হ'ব কাৰণ আমি অবজেক্ট টু দেখাই আমি তেওঁলোকক শিকাব পাৰো if the real object can be shown 103 কৈছে which one is not correct about teaching learning material তলৰ কোনটো correct নহয় teaching learning material লৰ সন্দৰ্ভত A teaching learning material includes the contents of the text B teaching learning material should suit the learner's mental age C teaching learning material should be interesting to the learners teaching learning material is not an aid to the teacher 103 আপোনাৰ শুদ্ধ উত্তৰটো হ'ব টিচিং লাৰ্নিং মেটেৰিয়েল ইজ নট এন এইড টু দ্য টিচাৰ টিচিং লাৰ্নিং মেটেৰিয়েল টু টিচাৰৰ এইড হ'ব নোৱাৰে সহায় মানে এইটো নট কাৰেক্ট এইটো মানে হয় ইয়াক নহয় বুলিহে আমাক প্ৰশ্নটো কৈছে নেক্সট 104 which one is not correct about lesson plan তলৰ কোনটো lesson planৰ লগত জড়িত শুদ্ধ নহয় lesson plan is not needed for experienced teacher lesson plan experienced teacher বাবে নেলাগে lesson plan is needed for all kinds of teacher সকলো কানে লাগে lesson plan specifies the teaching point lesson plan guides the teacher to follow the steps in teaching a lesson 104 আপোনাৰ শুদ্ধ উত্তৰটো হ'ব lesson plan is not needed for experienced teacher lesson plan experienced teacher বাবে নালাগে বুলি কোৱাটো এটো ভুল না ক'ব নাপায় 105 choose the correct statement about curriculumৰ লগত কোন জড়িত কোনটো শুদ্ধ হ'ব curriculum should be always rigid curriculum should be teacher centered teacher should prepare his/her own scheme of teaching on the basis of curriculum school curriculum should be framed only by the school teachers গতিকে কি হ'ব আপোনাৰ শুদ্ধ উত্তৰটো হ'ব সি হেয়া teacher should prepare his/her own scheme of teaching on the basis of the curriculum teacher সকলে নিজে হেতু বনাব লাগিব 106 choose the correct option to complete the sentence when I entered the room she does a book reads read is reading was reading মই যেতিয়া ৰুমত সোমাইছিলো তাই মানে a book কিতাপ এটা পঢ়ি আছিল তো শুদ্ধ উত্তৰটো আপোনালোকে জানিবই এয়া হ'ব 106 when I entered the room eto she was reading হ'ব লাগে মোৰ হিচাপত আপোনালোকে এবাৰ নিজেও চেক কৰি ল'ব কাৰণ মই যেতিয়া সোমাইছিলো তাই মানে কাম কৰি আছিল গতিকে এটো past tense তে হ'ব তো is reading টো নহব was reading হ'ব
গতিকে মই কোৱা সব কথাই যে শুদ্ধ হ'ব আপোনালোকে সেইটো নেভাবিব এবাৰ হ'লেও প্লিজ চেক কৰি ল'ব এইটোক মানে ছাপ্লিমেণ্টাৰী হিচাপেহে ল'ব যেতিয়া বোলে নিজে পঢ়ি পঢ়ি আমনি পাইছে তেতিয়া আৰু চাইছে নিজক টেষ্ট কৰিছে অ'কে নেক্সট 107 চুজ দ্য কাৰেক্ট পেছিভ ভইচ ফৰ্ম অফ দ্য ফলোয়িং চেণ্টেন্স তলৰ কোনটো পেছিভ ভইচ ফৰ্ম হ'ব পাৰে she was singing a song এইটো sentence a song was sung by her a song has been sung by her a song was being sung by her a song is being sung by her কোনটো শুদ্ধ উত্তৰ 107ৰ C টো হ'ব এয়া হ'ব a song was being sung by her 108 choose the correct option of determiners he was gone to study in this European university a and the one কোনটো হ'ব এটো হ'ব he was gone to study in to an হ'ব an European university next identify the auxiliary verb in the following sentence so তলৰ sentenceত আমি auxiliary verb টো বিচাৰিব লাগে I have been looking for a better job মই better job এটা বিচাৰি আছো looking have been শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব B এইটো হৈছে আমাৰ auxiliary verb have to auxiliary verb হয় next select the right adverb to complete the following sentence right adverb to বিচাৰিব দিছে যিটোৱে sentence to complete কৰিব Mohan did well in the examination because he worked মোহনে পৰীক্ষাত ভাল কৰিলে ৰিজাল্ট কাৰণ হি কাম কৰিছিল hardly seldom frequently তো 110ৰ শুদ্ধ উত্তৰ হ'ব hard 111 choose the appropriate preposition to fill in the blank in the following sentence preposition ভৰাব দিছে কোনটো হ'ব the nurse rushed out to call the doctor on in for upon এটা শুদ্ধ উত্তৰ হ'ব B in call in the nurse reached out to call in the doctor next 112 which is the right indirect narration of the following sentence right indirect narration কোনটো sentence to হয় the teacher asked me when did Alexander invade India teacher মোক সুধিছিল যে Alexander ইণ্ডিয়া কেতিয়া আক্ৰমণ কৰিছিল তো আমাৰ চাৰিটা অপচন the teacher asked me when Alexander invaded India the teacher asked me when did Alexander invade India the teacher asked me when had Alexander invaded India the teacher asked me when Alexander had invaded India তো এটো শুদ্ধ উত্তৰটো হ'ব past tense যদি থাকে past perfect লৈ যোৱা হয় the teacher asked me when Alexander had invaded India এটো হ'ব next 113 identify the adjective clause তো আমাক বিচাৰিব দিছে কোনটো হ'ব I know the person as he came here I know the person coming here I know the person who came here I know the person and he came here 113 শুদ্ধ উত্তৰটো হ'ব I know the person who came here এয়া হৈছে adjective clause who came here next প্ৰশ্ন 114 ইয়াত কৈছে যে identify the complex sentence তলৰ কোনটো complex sentence হয় this is a burning candle this is a candle that is burning this is a candle and it is burning this is a candle and it burns 114 শুদ্ধ উত্তৰটো B this is a candle that is burning একদম complex sentence next identify the compound sentence আমাক compound sentence to identify কৰিব দিছে
To waste your money is foolish. It is dangerous to play with fire. Mr. Borua, who is the principal of college, often comes to meet me to chalk out the future plans of the college. We went out, had our dinner, and came home at 10 o'clock. Compound sentence. Kuntu habo. শুদ্ধ উত্তৰটো হ'ব আপোনাৰ we went out, had our dinner, and came out at 10 o'clock. এয়া হ'ব compound sentence. গতিকে complex sentence, compound sentence, simple sentence ইয়াৰ লগত জড়িত কিন্তু প্ৰশ্ন অহাটো খাটাং। গতিকে মই আপোনালোকক এটা কথাই ক'ম, ক্লাছ 10 আৰু 12ৰ ফাইনেল যিটো চিলেবাছ ইংৰাজীৰ গ্ৰামাৰৰ তাৰ লগত জড়িতই প্ৰশ্ন পাব, কিন্তু বেছিভাগ কনচেপচুৱেল হ'ব। তাততো আমাক ডাইৰেক্ট প্ৰশ্ন দিলে আমি কৰিব লাগে, কিন্তু তাক কনচেপ্টক লৈ প্ৰশ্ন কৰিব যে ৰিপৰ্ট ৰাইটিং তাতো আমাক লিখিবলৈ দিয়ে, কিন্তু আপোনাক প্ৰশ্ন কৰিব যে ৰিপৰ্ট ৰাইটিঙৰ কম্পনেণ্টবোৰ কি কি, তেনেকুৱা দিব পাৰে। মানে মই যিমান দূৰ ধৰিব পাৰিছোঁ আৰু, কাৰণ ডিটেইল চিলেবাছটো দিয়া নাই, কাৰণ যিহেতু 11-12ত পঢ়াবগৈ লাগিব, গতিকে সেইবোৰ কনচেপ্ট জানিব লাগিব। অ'কে, moving on, 116, it says to take to one's heels means what? আৰু ইডিয়ম কিন্তু আহিবই, জঠুৱা ঠাচটো আপোনাক খাটাংকৈ দিব। to take to one's heel মানেনো কি? to have some pain in the heels, to run away from the scene, to confront the policeman not being able to decide what to do. 116 এইটো হ'ব আমাৰ B, to run away from the scene. to take to one's heel মানে এইটো একিলিছ হিল বুলিও এটা আছে। তো তেনেকুৱাকৈ ইডিয়ম বহুত আছে, সেইবোৰ চাব কিন্তু মই আনিবলৈ চেষ্টা কৰিম ভৱিষ্যতত। 117 কৈছে চুজ দ্য কাৰেক্ট কুৱেশ্যন টু গেট দ্য ফলোয়িং এনচাৰ। কাৰেক্ট কুৱেশ্যনটো আমাক বিচাৰিব দিছে যাতে আমি এই এনচাৰটো পাব পাৰোঁ। এভৰিবডি হেজ হাৰ্ড অফ গান্ধী, তো কোনটো হ'ব? Who has heard of Gandhi? Did anyone hear of Gandhi? Who hasn't heard of Gandhi? Doesn't anybody hear of Gandhi? তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব Did anybody hear Gandhi? তেতিয়া ক'ব Everybody has heard of Gandhi. Next প্ৰশ্ন, choose the correct tag. Correct tag question কোনটো হ'ব? 118 he will come. Will he? Won't he? Can't he? Shouldn't he? আপোনাৰ শুদ্ধ উত্তৰ হ'ব বি, সেয়া হ'ব won't he, সি নাহিব নি? চুজ দ্য কাৰেক্ট চেণ্টেন্স। কাৰেক্ট চেণ্টেন্সটো কোনটো হ'ব? হোৱাট your name, what's your name, what's your name, what's your name, কি হ'ব? শুদ্ধ উত্তৰ আপোনাৰ হ'ব what's your name, নম্বৰ বিটো হ'ব শুদ্ধ উত্তৰ। এইটো একদম কাৰেক্ট ফৰ্ম হয়। মুভিং অন, 120 চুজ দ্য কাৰেক্ট অপশ্যন টু ফিল ইন দ্য ব্লেংক ইন দ্য ফলোয়িং চেণ্টেন্স। আমি কাৰেক্ট ফৰ্মটো ফিল আপ কৰিব দিছে। I want to get a dash camera than the one I have got. I want to get a কি হ'ব? Expensive, more expensive, very expensive, most expensive. গতিকে এইটো হ'ব বি, I want to get a more expensive camera than one I have got. মোৰটো হ'ব। তো আজিৰ ভিডিঅ'লৈ ইমানেই। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'ত কিছু কথা গম পালে, কিন্তু এবাৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ আপোনাৰ বিবেকেৰে জুখি চাব, চালি জাৰি চাব আৰু ভেৰিফাই কৰি চাব। মই কোৱাটোকে শুদ্ধ বুলি ধৰি নল'ব। যদি লয় সেয়া মূৰ্খামি হ'ব। ধন্যবাদ। প্ৰিয় দৰ্শক, আমি আমাৰ ইংলিছ শিতানৰ চিলেবাছ যিটো আমাৰ আছিল PG TET আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে, তাৰ লগত জড়িত MCQ কণ্টিনিউ কৰি আছিলোঁ, আৰু এই ভিডিঅ'টিত আমি পুনৰ সেই একেটা কামকে কৰিম। প্ৰথম প্ৰশ্ন আজিৰ ভিডিঅ'ৰ বাবে, ফনিমছ কি হয়? লেটাৰ্ছ অফ দ্য এলফাবেট, দ্য স্মলেষ্ট ইউনিট অফ চাউণ্ড, চেণ্টেন্সেছ নে ৱৰ্ড ৰুটছ? ফনিমছ হয় কি? শুদ্ধ উত্তৰ যদি জানে আপোনালোকে নিজে চুজ কৰি লওক। শুদ্ধ উত্তৰটো মই কৈছোঁ, দ্য স্মলেষ্ট ইউনিট অফ চাউণ্ড, তাক কয় ফনিমছ। নেক্সট প্ৰশ্ন, এ লেংগুৱেজ লেব হেল্প ষ্টুডেণ্টছ। লেংগুৱেজ লেবে ষ্টুডেণ্টক সহায় কৰে কিহত? আণ্ডাৰষ্টেণ্ড গ্ৰামাৰ ৰুলছ, ইম্প্ৰুভ প্ৰনাউন্সিয়েশ্যন এণ্ড লিছনিং স্কিলছ,
মেমৰাইজ ভকেবুলাৰী নে ৰাইট এছেছ শুদ্ধ উত্তৰ হ'ব ইম্প্ৰুভ প্ৰনাউন্সিয়েশ্যন এণ্ড লিছনিং স্কিল লেংগুৱেজ লেবৰ সেয়া প্ৰমুখ উদ্দেশ্য নেক্সট প্ৰশ্ন দ্য প্ৰপাৰ ছিকুৱেঞ্চ অফ ৰাইটিং এ লেচন প্ৰপাৰ মানে একেবাৰে সঠিক যিটো ছিকুৱেঞ্চ হয় লেচন এটা লিখাৰ সেইটো কোনটো হয় লেচন প্লেন বুলি কৈছে ABCD চাৰিটা দিয়া আছে ইন্ট্ৰডাকশ্যন এক্সপ্লেনেশ্যন প্ৰেক্টিচ এছেছমেণ্ট এক্সপ্লেনেশ্যন ইন্ট্ৰডাকশ্যন প্ৰেক্টিচ এছেছমেণ্ট নে এছেছমেণ্ট প্ৰেক্টিচ ইন্ট্ৰডাকশ্যন এক্সপ্লেনেশ্যন নে প্ৰেক্টিচ এক্সপ্লেনেশ্যন এছেছমেণ্ট ইন্ট্ৰডাকশ্যন শুদ্ধ উত্তৰ ইন্ট্ৰডাকশ্যন এক্সপ্লেনেশ্যন প্ৰেক্টিচ এণ্ড এছেছমেণ্ট এইটো শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন দ্য মষ্ট ইফেক্টিভ ৱে টু ডেভেলপ ষ্টুডেণ্টছ ক্ৰিটিকেল থিংকিং স্কিল ইজ আটাইতকৈ ইফেক্টিভ ৱেটো কোনটো হয় ষ্টুডেণ্টৰ ক্ৰিটিকেল থিংকিংটোক ডেভেলপ কৰা মেমৰাইজেশ্যন প্ৰব্লেম ছলভিং এক্টিভিটিজ ৰিপিটেশ্যন কপিং নোটছ প্ৰব্লেম ছলভিং এক্টিভিটিজটো হ'ব নেক্সট প্ৰশ্ন উইচ অফ দিছ লাৰ্ণিং ষ্টাইলছ ফ'কাছেছ অন অডিটৰী ইনপুট তলৰ কোনটো লাৰ্ণিং ষ্টাইল অডিটৰী ইনপুট লগত জড়িত ভিজুৱেল কাইনেস্থেটিক অডিটৰী ৰিডিং ৰাইটিং অডিটৰীটো হ'ব তাৰ বাহিৰে এইটো কেইটামান ইয়াত বেলেগ প্ৰশ্ন সোমাই গৈছিল আমি আকৌ পুনৰ আমাৰ ইংৰাজী স্থানলৈ যাওঁ অলপ ধৈৰ্য ধৰক ইন লেংগুৱেজ টিচিং ভাষাটো যেতিয়া আমি শিকাওঁ দ্য ৰোল প্লে হেল্পছ ডেভেলপ ৰোল প্লে কি সহায় কৰে ৰোল প্লে যদি সেই খেলটো আমি খেলোঁ মানে সেই কাম যদি কৰোঁ এক্টিভিটিটো ভকেবুলাৰী ডেভেলপ হ'ব ফ্লুৱেঞ্চি হ'ব ৰাইটিং স্কিল হ'ব নে গ্ৰামাৰ একুৰেচি হ'ব শুদ্ধ উত্তৰ হ'ব ফ্লুৱেঞ্চি নেক্সট প্ৰশ্ন উইচ মেথড এম্ফেচাইজেছ লিছনিং এণ্ড স্পিকিং অভাৰ ৰিডিং এণ্ড ৰাইটিং তলৰ কোনটো মেথডে লিছনিং আৰু স্পিকিঙক বেছি গুৰুত্ব দিয়ে ৰিডিং আৰু ৰাইটিঙতকৈও গ্ৰামাৰ ট্ৰান্সলেশ্যন অডিঅ' লিংগুৱেল মেথড চাইলেণ্ট ৱে টাস্ক বেছড লাৰ্ণিং অডিঅ' লিংগুৱেল মেথডটো হ'ব হোৱাট ইজ দ্য প্ৰাইমেৰী ফ'কাছ অফ CLIL মানে হৈছে কণ্টেণ্ট এণ্ড লেংগুৱেজ ইণ্টিগ্ৰেটেড লাৰ্ণিঙৰ প্ৰমুখ উদ্দেশ্যটো কি টিচিং গ্ৰামাৰ লাৰ্ণিং থ্ৰু ছাবজেক্টছ আদাৰ দেন লেংগুৱেজ ট্ৰান্সলেশ্যন স্কিলছ নে মেমৰাইজেশ্যন অফ ভকেবুলাৰী লাৰ্ণিং থ্ৰু ছাবজেক্ট আদাৰ দেন দ্য লেংগুৱেজ এইটো শুদ্ধ নেক্সট প্ৰশ্ন ৱেন টিচিং ভকেবুলাৰী দ্য বেষ্ট ষ্ট্ৰেটেজি ইজ যেতিয়া আমি ভকেবুলাৰী শিকাওঁ ছাত্ৰ ছাত্ৰীক শ্ৰেণীকোঠাত তেতিয়া আটাইতকৈ উত্তম কৌশলটো কি হয় ইউজিং ফ্লেছ কাৰ্ডছ প্ৰভাইডিং ডেফিনেশ্যনছ অনলি কনটেক্সচুৱেলাইজিং দ্য ৱৰ্ডছ ইন চেণ্টেন্সেছ আস্কিং ষ্টুডেণ্টছ টু মেমৰাইজ ৱৰ্ড লিষ্ট শুদ্ধ উত্তৰ হ'ব কনটেক্সচুৱেলাইজিং দ্য ৱৰ্ডছ ইন চেণ্টেন্সেছ মানে যেতিয়া আমি নতুন শব্দ এটা শিকাওঁ ল'ৰা ছোৱালীক তেতিয়া আমি কোনটো প্ৰসংগত ইয়াত ব্যৱহাৰ কৰিব লাগে আৰু কৰিব পাৰোঁ সেইটো আমি বেছিকৈ গুৰুত্ব দিব লাগে তাৰপিছত নেক্সট প্ৰশ্নলৈ যাওঁ এইটো কেইটামান প্ৰশ্ন ইয়াত আমাৰ পেডাগজিৰ সোমাই আছে মই সেইটো ৰিপিট কৰিব বিচৰা নাই অ'কে তাৰপিছত ইয়াত আমি প্ৰথম প্ৰশ্নটো পালোঁ ৰ'ব প্ৰথম প্ৰশ্ন এইটো নহয় এয়া আইডেণ্টিফাই দ্য চিম্পল চেণ্টেন্সটো আমি বিচাৰি উলিয়াব লাগে চি ইজ ৰিডিং এ বুক এণ্ড হি ইজ ৱাচিং টিভি চি ৰিডছ এ বুক ৱেন চি হেজ টাইম চি ইজ ৰিডিং বিকজ চি এনজয়ছ ইট শুদ্ধ উত্তৰ হ'ব চিম্পল চেণ্টেন্স চি ইজ ৰিডিং এ বুক নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট কুৱেশ্যন টেগৰ কাৰেক্ট ফৰ্মটো কোনটো হ'ব চি ইজ এ টিচাৰ isn't it are not see doesn't see শুদ্ধ উত্তৰ হ'ব isn't see question mark এইটো দিবলৈ কিন্তু নেপাহৰিব এইটো বাৰু থাকিবই choose the correct option to complete the sentence he has been working here dash 5 years since for in from শুদ্ধ উত্তৰ হ'ব for 5 years choose the correct comparative form the house is dash than the other one more bigger biggest more bigger শুদ্ধ উত্তৰ bigger identify the correct sentence কোনটো correct sentence হয় we have been knowing him for many years we know him for many years we have known him for many years we knew him since many years তো শুদ্ধ উত্তৰ হ'ব আমাৰ we have known him for many years
নেক্সট প্ৰশ্ন সিলেক্ট দ্য এণ্টনিম অফ ব্ৰেভ এইটো আমি জানোৱেই ব্ৰেভৰ এণ্টনিমটো কি হ'ব কাৱাৰ্ডলি ফিয়াৰলেছ বল্ড কাৰেজিয়াছ কাৱাৰ্ডলি হ'ব কমপ্লিট দ্য চেণ্টেন্স হি ইজ নট অনলি ৰিচ বাট অলছ' ডেছ কি হ'ব স্মাৰ্ট স্মাৰ্টাৰ দ্য স্মাৰ্টেষ্ট স্মাৰ্টলি শুদ্ধ উত্তৰ স্মাৰ্ট চুজ দ্য কাৰেক্ট চেণ্টেন্স হি ডু নট লাইক আইচক্ৰীম হি ডাজ নট লাইক আইচক্ৰীম হি ডাজ নট লাইক এইটো লাইকছ আছিলে এইটো লাইক আইচক্ৰীম হি ডিড নট লাইকছ আইচক্ৰীম শুদ্ধ উত্তৰ হ'ব হি ডাজ নট লাইক আইচক্ৰীম তাৰপিছত এইটো একদম চিম্পল গতিকে এইটো মই নকৰোঁ আৰু চি ইজ গুড ডেছ মেথমেটিক্স প্ৰিপজিশ্যন ভৰাব লাগে ইন হ'ব এট হ'ব অন হ'ব ফৰ হ'ব শুদ্ধ উত্তৰ হ'ব এট আইডেণ্টিফাই দ্য পেচিভ ভইচ অফ দ্য চেণ্টেন্স তলৰ কোনটো পেচিভ ভইচ হ'ব দে আৰ পেইণ্টিং দ্য হাউচ ইজ পেইণ্টেড দ্য হাউচ ইজ বিং পেইণ্টেড দ্য হাউচ হেজ বিন পেইণ্টেড দ্য হাউচ ৱাজ পেইণ্টেড দ্য হাউচ ইজ বিং পেইণ্টেডটো শুদ্ধ পেচিভ ফৰ্ম হ'ব নেক্সট চুজ দ্য কাৰেক্ট কনজাংশ্যনটো আমাক চুজ কৰিব দিছে চি ৱাজ টায়াৰ্ড ডেছ চি কেপ ৱৰ্কিং চি ৱাজ টায়াৰ্ড বাট হ'ব নে এন হ'ব নে অৰ হ'ব নে বিকজ হ'ব শুদ্ধ উত্তৰ হ'ব বাটটো কনজাংশ্যন হয় নেক্সট আইডেণ্টিফাই দ্য নাউন ইন দ্য চেণ্টেন্স তলত আমি নাউন ইন দ্য চেণ্টেন্সটো বিচাৰিব লাগে দ্য বয় ৰেন কুইকলি বয় টো হ'ব নে ৰেনটো হ'ব নে কুইকলি হ'ব নে দা হ'ব এইটো বয়টো শুদ্ধ উত্তৰ চুজ দ্য কাৰেক্ট ফৰ্ম অফ দ্য ভাৰ্ব কোনটো হ'ব চি ডেছ টু দ্য ষ্ট'ৰ এভৰি ডে চি গ' টু দ্য ষ্ট'ৰ হ'ব নে গ'জ টু দ্য ষ্ট'ৰ হ'ব নে গোয়িং টু দ্য ষ্ট'ৰ নে ৱেন টু দ্য ষ্ট'ৰ গ'জটো শুদ্ধ উত্তৰ কাৰেক্ট চিনোনিম ফৰ ডিফিকাল্ট সেইটো জানোৱে আমি সকলো ইমান ডিফিকাল্ট নহয় ইমান হাৰ্ডো নহয় গতিকে হাৰ্ডটো শুদ্ধ উত্তৰ চুজ দ্য কাৰেক্ট চেণ্টেন্স I am going to school every day. I goes to school every day. I go to school every day. I went to school every day. Correct কি হ'ব I go to school every day হ'ব কাৰণ simple sentenceত s বা es I ৰ লগত নাখায় Choose the correct article কোনটো হ'ব I saw this elephant at the zoo a elephant an elephant the elephant non elephant শুদ্ধ উত্তৰ হ'ব an elephant Which one is the adverb in this sentence? তলৰ কোনটো adverb হয় এই sentenceটোত She sings beautifully she to নে sings to নে beautifully নে none শুদ্ধ উত্তৰ হ'ব beautifully to Next choose the correct sentence She is tallest than her sister She is taller than her sister She is more tall than her sister She is most tall than her sister শুদ্ধ উত্তৰ She is taller than her sister Next প্ৰশ্ন select the correct spelling কোনটো হ'ব accommodate সব বাৰু accommodate হয় কিন্তু ইয়াত ক'বাত স্পেলিঙৰ অলপ খেলিমেলি আছে তো শুদ্ধ উত্তৰটো হ'ব accommodate ACCOMMODATE next which is the correct form of the verb কোনটো হ'ব by next week I dash my project finished will have finished has finished তো শুদ্ধ উত্তৰ হ'ব will have finished শেষ কৰি দিম আৰু তেতিয়ালৈ কাৰেক্ট কনজাংশ্যনটো কি হ'ব she cannot sing dash dance and or but nor শুদ্ধ উত্তৰ or she cannot sing or dance next identify the correct tense they have been living here dash 10 years since for from in শুদ্ধ উত্তৰ for এইটো খুব আহে choose the correct sentence I am finished my homework I finished my homework I has finished my homework I finished my homework শুদ্ধ উত্তৰ I finished my homework choose the correct form to কোনটো হ'ব she is dash than her sister more taller tallest more taller শুদ্ধ উত্তৰ taller select the correct synonym for begin এইটো আমি জানো এইটো start হ'ব next choose the correct sentence কোনটো হ'ব he do not like coffee he doesn't like coffee he didn't likes coffee he doesn't liked coffee শুদ্ধ উত্তৰ he doesn't like coffee next choose the correct preposition she is interested dash reading in reading on reading at reading for reading in reading হ'ব choose the correct past form I dash a letter yesterday wrote written writing wrote choose the correct form the movie was dash than I expected more good better good best good more better good better hobo only better which of the following sentences correctly uses the subjunctive mood tolor kuntu sentence bhalkoi subjunctive mood ok dekhuaise if I was rich I would travel the world if I were rich I would travel the world if I had been rich I will travel the world if I am rich I would have traveled the world শুদ্ধ উত্তৰ হ'ব if I were rich I would travel the world এটো শুদ্ধ উত্তৰ
Which of the following contains an oxymoron? তলৰ কোনটোত oxymoron আছে? Deafening silence, sweet melody, roaring crowd, golden opportunity. তো অক্সিমৰন মানে হৈছে যেতিয়া আমি শব্দটো বিপৰীতভাৱে মানে বিৰোধাভাস থাকে তাক ক'ব অক্সিমৰন ডিফিনিং চাইলেন্স মানে যেনেকৈ আমি অসমীয়াত যে কওঁ তই তাকৰকৈ 3 কাঁহীমান ভাত খাই ল তাকৰকৈ খাব দিছে কিন্তু 3 কাঁহী খাব দিছে এইটো অক্সিমৰন তো ডিফিনিং চাইলেন্সটো মানে ইমানেই ঠাণ্ডা একদম মানে চিঞৰ বাখৰ মানে হুৱাকৈ ঠাণ্ডা মানে তেনেকুৱা কৈছে ইয়াত ডিফিনিং চাইলেন্স এইটো নেক্সট আইডেণ্টিফাই দ্য কাৰেক্ট ফৰ্ম অফ দ্য চেণ্টেন্স ইন এক্টিভ ভইচ কাৰেক্ট ফৰ্ম অফ দ্য চেণ্টেন্স ইন এক্টিভ ভইচটো কোনটো হ'ব দ্য মেটচ ৱাজ ৱন বাই দ্য আণ্ডাৰডগছ ৱেৰ ৰাইটিং দ্য মেটচ দ্য আণ্ডাৰডগছ ৱন দ্য মেটচ ইজ ৱন বাই দ্য আণ্ডাৰডগছ আৰ উইনিং দ্য মেটচ শুদ্ধ উত্তৰ দ্য আণ্ডাৰডগছ ৱন দ্য মেটচ নেক্সট choose the word that best completes the analogy তলৰ কোনটোৱে best মিলিব book is the author's song is to what যদি কিতাপ বলিলে লেখক হয় গান হলে কি হ'ব মিউজিচিয়ান সিঙ্গাৰ লিৰিচিষ্ট কম্পোজাৰ শুদ্ধ উত্তৰ হ'ব কম্পোজাৰ নেক্সট which of the following sentences is an example of periodic sentence তলৰ কোনটো periodic sentenceৰ উদাহৰণ হয় Because of the rain, the match was postponed. The match was postponed due to the rain. The match was postponed because the field was flooded. The field was flooded, so the match was postponed. Daughter. Because of the rain, the match was postponed. Next question. Now, which of the following uses the correct phrasal verb? Talor kuntu a correct phrasal verb. Dekhwaise. She called on the meeting. She called off the meeting. She called in the meeting. She called over the meeting. শুদ্ধ উত্তৰ হ'ব she called off the meeting next identify the rhetorical device used তলৰ কোনটো rhetorical verb device use কৰা হৈছে the sun smiled down upon us এইটো হৈছে sentence personification hyperbole simile metaphor কোনটো use কৰা হৈছে personification use কৰা হৈছে personification মানে যেতিয়া আমি পাৰ্সনকে এটা মানে বস্তু বুলি মানে যিকোনো মানে নন পাৰ্সনক আমি পাৰ্সন হিচাপে ধৰো যেনে সূৰ্যক আমি গালি পাৰি আছো সূৰ্য তোৰ কি খবৰ তই কিয় নাহিলি গালি তেনেকুৱা নেক্সট চুজ দ্য কাৰেক্ট সেন্টেন্স দ্যাট ফলোজ দ্য ৰুল অফ প্যাৰালেলিজম তলৰ কোনটো সেন্টেন্সে প্যাৰালেলিজমৰ ৰুলটো ফলো কৰিছে হি এনজয়ছ ৰিডিং টু সুইম এণ্ড হাইকিং হি এনজয়ছ ৰিডিং সুইমিং এণ্ড হাইকিং হি এনজয়ছ ৰিডিং টু সুইম এণ্ড টু হাইক হি এনজয়ছ ৰিডিং সুইম এণ্ড হাইকিং শুদ্ধ উত্তৰ he enjoys reading swimming and hiking next which of the following is an example of dramatic irony তলৰ কোনটো dramatic irony উদাহৰণ হয় a fire station burns down a character in a place unaware of something the audience knows a man who is scared of flying dies in a plane crash a teacher fails an exam শুদ্ধ উত্তৰ a character in a place unaware of something the audience knows to talk about dramatic irony next identify the sentence that contains misplaced modifier to tolor kuntu sentence e misplaced modifier dekhwaise running quickly the bus left the station while we were running quickly we ran quickly to catch the bus that had left the station running quickly we saw the bus leaving the station hudhautor running quickly the bus left the station next which of the following is a euphemism for died গতিকে ডাইডৰ ইউফেমিজম কি হ'ব কিক দ্য বাকেট মানে যেটো আমি ডাইডক বেলেগ এটা ষ্টাইলেৰে ক'ব বিচাৰো পাস্ড অৱে গন টু হেভেন বিট দ্য ডাষ্ট শুদ্ধ উত্তৰ হ'ব পাস্ড অৱে নেক্সট চুজ দ্য কাৰেক্ট ফৰ্ম অফ ভাৰ্ব ইন দ্য সেন্টেন্স দ্য কমিটি ডেজ টু মিট নেক্সট উইক প্লেনছ ইজ প্লেনিং শুদ্ধ উত্তৰ হ'ব আমাৰ প্লেনছ Identify the type of sentence structure to tolor kontu etu sentence structure hobo e jetu sentence dia ase hetu hol despite being tired comma she finished the report kundu hobo simple compound complex uthautor complex which of the following is an example of lithotes tolor kuntu lithotes or udaharon hoy she is not bad at singing he is faster than the wind the news hit me like a ton of bricks this is the best day ever শুদ্ধ উত্তৰ হ'ব আমাৰ লিটোটেছৰ she is not bad at singing next
choose the sentence that uses the future perfect tense তলৰ কোনটো future perfect tense ক ব্যৱহাৰ কৰিছে I will have completed the assignment by tomorrow I am completing the assignment tomorrow. I will complete the assignment tomorrow. I have completed the assignment by tomorrow. শুদ্ধ উত্তৰ I will have completed the assignment by tomorrow. Which of these is an example of assonance? তলৰ কোনটো assonance উদাহৰণ হয়? The cat sat on the mat. Sally sells seashells by the seashore. Now the rain in Spain stays mainly in the plain. Peter Piper picked a pack of pickled peppers. শুদ্ধ উত্তৰ The rain in Spain stays mainly in the plain. তো এইটো হৈছে আমাৰ assonance উদাহৰণ Next, identify the sentence that contains an error in subject-verb agreement. তলৰ কোনটোত subject-verb agreement ভুল দেখা পোৱা গৈছে Neither the manager nor the employees are available. Either John or his friends is coming. Each of the girls has a book. The team is playing well this season. Either John or his friend is coming. এইটো শুদ্ধ উত্তৰ Which of the following is an example of an imperative sentence? তলৰ কোনটো imperative sentence উদাহৰণ হয় Where are you going? Please close the door. She loves chocolate. I am learning to swim. Please close the door. শুদ্ধ উত্তৰ Next, choose the correct idiomatic expression. তলৰ কোনটো correct idiomatic expression হয় He is feeling the weather under, below, beside, with. এইটো হ'ব under. Which of the following uses a dangling particle? তলৰ কোনটো dangling particle ব্যৱহাৰ কৰিছে Walking through the park, the flowers bloom beautifully. Walking through the park, I admired the flowers. I admired the flowers as I walked through the park. The flowers were blooming as I walked through the park. শুদ্ধ উত্তৰ হ'ব Walking through the park, the flowers bloom beautifully. Next, choose the correct homophone. তলৰ কোনটো correct homophone হ'ব We went to the beach to watch the dash. See, saw. See to শুদ্ধ উত্তৰ Identify the example of synecdoche. তলৰ কোনো synecdoche উদাহৰণ হয় All hands on deck. The leaves dance in the wind. Time is a thief. Her smile was a ray of sunshine. All hands on deck. এইটো synecdoche উদাহৰণ Choose the correct sentence. কোনটো হ'ব He can sing good. He can sing well. He sings good. He sings nicely. He can sing well. Which of the following is an example of anaphora? তলৰ কোনটো anaphora উদাহৰণ হয় I came, I saw, I conquered. The sky was blue and the sea was too. He is as brave as lion. All that glitters is not gold. I came, I saw, I conquered. এইটো anaphora উদাহৰণ Choose the correct plural form. তলৰ কোনটো শুদ্ধ বহুবচনৰ ৰূপ হয় Criterion, criteria, criterions, criterias. শুদ্ধ উত্তৰ criteria Which of the following is an example of hyperbole? তলৰ কোনটো hyperboleৰ উদাহৰণ হয় I have a million things to do today. The stars were like diamonds in the sky. The book was as interesting as watching paint dry. He runs faster than a cheetah. শুদ্ধ উত্তৰ হ'ব I have a million things to do today. Choose the correct option to complete the sentence. They dash dinner when I arrive. কি হ'ব Are cooking, were cooking, will cook, have cook, were cooking. Choose the correct passive voice form. They will complete the object by next week. তেওঁলোকে এই কামটো next week শেষ কৰি পেলাব এইটো correct passive to কি দি হ'ব কোনটো হ'ব The project will be completed by them next week. The project was completed by them next week. The project will have been completed by next week. The project is completed by them next week. শুদ্ধ উত্তৰ The project will be completed by them next week. শুদ্ধ উত্তৰ হেতু হ'ব Select the correct determiner. তলৰ কোনটো correct determiner হ'ব I bought these oranges from the market. Many, much, few, little. শুদ্ধ উত্তৰ হ'ব আমাৰ many. Identify the auxiliary verb in the sentence. তো তলৰ কোনটো auxiliary verb হয় sentenceত She has been working here for 5 years. Has been working here. কোনটো হ'ব has to হ'ব Choose the appropriate preposition. Appropriate preposition কোনটো হ'ব He insisted that paying the bill. On, at, with, by. শুদ্ধ উত্তৰ on. Select the right adverb. Right adverb কোনটো হ'ব He completed the task dash quick, quickly, quicker, quickness. শুদ্ধ উত্তৰ হ'ব আমাৰ quickly. Choose the correct indirect speech form. তলৰ কোনটো correct indirect speech form হয় She said sentence to hold I will go to the market tomorrow. She said that she will go to the market tomorrow. She said that she would go to the market the next day. She said that she would go to the market tomorrow. She said that she will go to the market the next day. শুদ্ধ উত্তৰ হ'ব আমাৰ She said that she would go to the market the next day. Identify the adjective clause. Adjective clause আমি বিচাৰিব লাগে The car that was red belonged to John. That, who, which, whose, which হ'ব
তাৰপিছত আমাৰ নেক্সট প্ৰশ্নটো হ'ল চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেঞ্চ দ্য ট্ৰেইন ডেছ বিফৰ উই ৰিচ দ্য ষ্টেচন হেড লেফ্ট হেজ লেফ্ট উইল লিভছ হেড লেফ্ট হ'ব চুজ দ্য কাৰেক্ট পেচিভ ফৰ্ম দে আৰ ক্লিনিং দ্য ৰুম ইজ ক্লিন বাই ডেম দ্য ৰুম হেজ বিন ক্লিন বাই ডেম দ্য ৰুম ইজ বিং ক্লিন বাই ডেম দ্য ৰুম ৱাজ ক্লিন বাই ডেম শুদ্ধ উত্তৰ হ'ব দ্য ৰুম ইজ বিং ক্লিন বাই ডেম কাৰেক্ট ডিটাৰমিনাৰ কি হ'ব দেয়াৰ ইজ ডেছ মিল্ক লেফ্ট ইন দ্য ফ্ৰিজ মেনি milk, little milk, few milk, several milk, little. Identify the auxiliary verb. We had been waiting for an hour, had been waiting for, had hobo. Appropriate preposition ki habo. She is very good at playing the piano. Add on in with at hobo. Right adverb to ki hobo. He runs very fastly, fast, faster, fastest, fast hobo. Correct indirect speech to ki hobo. He said I am reading a book. He said that he is reading a book. He said that he was reading a book. He said that I am reading a book. He said that I was reading a book. He said that he was reading a book to Huddha Uttar. Identify the adjective clause. Adjective clause to Kundu Haba. The man who lives next door is a doctor who lives next door. Huddha Uttar who. Choose the correct option to complete the sentence. See that since morning is studying, was studying, has been studying, will be studying. Huddha Uttar Haba has been studying. Correct passive form to ki haba. They have finished the job. The job had been finished by them. The job has been finished by them. The job was finished by them. The job is finished by them. Huddha Uttar. The job has been finished by them. তো আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক আমি টেট পিজি আৰু টেট হাইস্কুলৰ বাবে ইতিমধ্যে বহুকেইটা কুৱেশ্যন ডিছকাছ কৰিলোঁ MCQs ৰিলেটেড আৰু আজিৰ এই ভিডিঅ'তে আমি চিলেবাছত থকা আছাম এণ্ড ইটছ পিপল সেই চিলেবাছৰ অংগৰ লগত জড়িত কিছু MCQ পুনৰ ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম বলক আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন এই ভিডিঅ'টিৰ বাবে হ'ল দ্য পঞ্চায়ত ৰাজ এক্ট ৱাজ এপ্লাইড ইন আছাম আফটাৰ এজিটেশ্যন বাই উইচ কমিউনিটিজ অসমত পঞ্চায়ত ৰাজ যিটো এক্ট আছে যিটো নিয়ম কানুন যাক কয় সেইটো অসমত এপ্লাই কৰা হ'ল কোনটো কমিউনিটিৰ আন্দোলনৰ বাবে Bengali speaking communities, indigenous Assamese communities, migrants from Bangladesh, নে tea plantation workers. শুদ্ধ উত্তৰ হ'ব indigenous Assamese communities. তাৰপিছত নেক্সট প্ৰশ্ন হৈছে which of the following physiographic divisions of India are found in Assam? তো তলৰ কোনটো physiographic division অসমত পোৱা যায় Northern Himalayas, Northern Plains, Deccan Plateau, Western Ghats, Northern Plains, Coastal Plains, Indo-Gangetic Plains, Eastern Ghats, Deccan Plateau, Northern Plains, Western Ghat, Eastern Ghats. শুদ্ধ উত্তৰ হ'ব আপোনাৰ অসমত Northern Himalayas, Northern Plains, Deccan Plateau এই physiographic division অসমত পৰে Which river is considered the lifeline of Assam and is older than the Himalaya? তলৰ কোনটো অসমৰ জীৱন ৰেখা বুলি কোৱা হয় সেই নদীৰ নামটো ক'ব দিছে আৰু হেতু হিমালয়তকৈও পুৰণি বুলি কোৱা হয় হিমালয়টো বৰ্তমানেও আগবাঢ়ি মানে তাৰ মানে যৌৱনকাল শেষ হোৱা নাই এটো আগবাঢ়ি আছে মানে বাঢ়ি আছে তো আমি জানোৱে সকলো ব্ৰহ্মপুত্ৰ নেক্সট প্ৰশ্ন what is the wide of the Brahmaputra valley in Assam অসমৰ যেটো ব্ৰহ্মপুত্ৰ নদী আছে তাত আমি আছো সকলো তো ব্ৰহ্মপুত্ৰ ভ্যালিৰ ওয়াইডটো কিমান বুলি কৈছে 30-40 meter 50-60 kilometer 50-60 meter 80-100 kilometer 100-120 এটো সাকে এমআই বুলি কৈছে মিটাৰ বুলি ধইছো নহব পাৰে 100-120 160-200 kilometer 200-250 এমআই 320-400 kilometer তো এটো আপুনি জানিবই লাগে ইয়াৰ শুদ্ধ উত্তৰ হ'ব 80-100 কিলোমিটাৰ বহল হয় অসমৰ ব্ৰহ্মপুত্ৰ ভ্যালিটো Next prashna. The Brahmaputra river in Assam turns into a braided river and can reach a wide of Brahmaputra nodi amar e braided hoy. Braided mane bahut bohol hoy jay aru yar boholor jitu mane hima kiman lege jay 8 kilometer 16 kilometer 32 kilometer ne 80 kilometer apuni eto janibo lage 16 kilometer lege dighol thake boli koise dighol noy eto bohol Next prashna which range does the Barak river originate from Barak river kuntu range or pora ulaise Patkai range Borail range Khasi hills Karbi Anglong শুদ্ধ উত্তৰ হ'ব Borail range Next
Which is the second most populous city in Assam located the Barak Valley? তলৰ কোনটো আটাইতকৈ পপুলাছ চিটি হয় অসমৰ যিটো বৰাক ভেলীত অৱস্থিত ডিব্ৰুগড় গুৱাহাটী শিলচৰ তেজপুৰ শিলচৰ হ'ব গুৱাহাটী is known as the gateway of to the northeast India and is one of the fastest growing cities in the world. It is located on the banks of which river? আমি সকলোৱে জানো বাৰু এইটো সেইকাৰণে মই এইটো নকওঁ আৰু আপোনালোকে জানেই ডিব্ৰুগড় next person Dibrugarh a key city in Assam is primarily known for its industry in Dibrugarh kihor kane jane ki industry kane agriculture tourism oil and natural gas na handicraft শুদ্ধ উত্তৰ হ'ব oil and natural gas what type of climate does Assam experience অসমৰ জলবায়ুটো কেনেকুৱা tropical rainforest climate নে desert climate নে tropical monsoon climate নে Mediterranean climate এটো আপুনি জানিবই লাগে শুদ্ধ উত্তৰ হ'ব ট্ৰপিক্যাল মনসুন ক্লাইমেট হেকানে খুব গৰম হয় খুব বৰষুণ হয় ওকে নেক্সট what is the typical maximum temperature in Assam during the summer গৰম দিনত অসমত ম্যাক্সিমাম সৰ্বাধিক টেম্পাৰেচাৰ কিমান হয় 25 পৰা 30 ডিগ্ৰী 35 পৰা 38 ডিগ্ৰী 40 পৰা 45 ডিগ্ৰী না 50 পৰা 55 ডিগ্ৰী 55 ডিগ্ৰী তো ইয়াত কৈছে 35 ৰ পৰা 38 ডিগ্ৰী কিন্তু 2024 চনত বহুত বাঢ়ি গল 40 প্লাস হৈ গৈছিল আৰু বাঢ়িব কাৰণ যিমানবোৰ গছ কাটি ধ্বংস হৈছে next what is the typical minimum temperature in Assam during the winter কিমান ঠাণ্ডা হয় অসমত মিনিমাম 1 ৰ পৰা 2 ডিগ্ৰী সেলসিয়াস 6 ৰ পৰা 8 ডিগ্ৰী 10 ৰ পৰা 12 ডিগ্ৰী সেলসিয়াস 15 ৰ পৰা 18 ডিগ্ৰী সেলসিয়াস ঠাণ্ডা 6 ৰ পৰা 8 ডিগ্ৰী সেলসিয়াস লৈকে অসমত ঠাণ্ডা হৈছে মানে বিৰাট ঠাণ্ডা মানে হাড় কপোৱা ঠাণ্ডা next what weather phenomenon significantly affects the climate of Assam অসমৰ যেটো জলবায়ু এটো বতৰৰ এনে কি প্ৰক্ৰিয়ায় এফেক্ট কৰে heavy rainfall and high humidity frequent hurricanes snowfall and freezing temperatures dust storms and drought শুদ্ধ উত্তৰ হ'ব heavy rainfall and high humidity বহুত বৰষুণ দি আৰু বহুত humidity হয় গৰম হয় থাকিব নোৱাৰে which seasons in Assam are usually pleasant with moderate rainfall and temperature তো তলৰ কোনটো সিজনত অসমে মানে আমি প্লিজেন্ট মানে আৰু ঠিক ঠাক আৰু খুব বেছি গৰম নহয় খুব বেছি ঠাণ্ডা নহয় তাই এনেকুৱা এটা মানে জলবায়ু পাওঁ উইন্টাৰ এণ্ড স্প্ৰিঙত নে স্প্ৰিং এণ্ড অটমত নে সামাৰ এণ্ড অটম নে উইন্টাৰ এণ্ড সামাৰ তো শুদ্ধ উত্তৰ হ'ব স্প্ৰিং এণ্ড অটম স্প্ৰিঙত আমি হেতু পাওঁ স্প্ৰিং মানে যেতিয়া মাৰ্চ এপ্ৰিল হেতু স্প্ৰিং অটমটো যেতিয়া সাকে আমাৰ দুৰ্গা পূজাৰ আৰু এটো সময়টো আৰু next Assam's agriculture is largely dependent on which weather pattern অসমৰ কৃষি কোনটো weather patternত মানে নিৰ্ভৰশীল northeast trade winds winter snowfall southwest monsoon rains coastal sea breeze শুদ্ধ উত্তৰ হ'ব southwest monsoon rains এটো জানিবই লাগে southwest monsoon rains next which river is primarily responsible for flooding in Assam every year এটো আমি জানোৱে এটো নকওঁ আৰু next which of the following is not typically affected by flooding in Assam তলৰ কোনটো flood হলেও একো বিশেষ ক্ষতি নহয় houses livestock bridges airport next what causes the flooding in Assam every year কিয় অসমত বাৰে বাৰে বানপানী হয় high snowfall in the Himalayas rising water levels of rivers due to rainfall tsunamis from the Bay of Bengal earthquakes and volcanic eruptions শুদ্ধ উত্তৰ হ'ব rising water levels of rivers due to rainfall খুব বেছি বৰষুণ দিয়া কাৰণে rising হৈ যায় water level to next which of the following infrastructure elements is commonly damaged by flooding in Assam যেতিয়া অসমত খুব বানপানী হয় তেতিয়া কি আন্তঃগাঁথনি বেছিকৈ প্ৰভাৱিত হয় এয়াৰপোৰ্ট ব্ৰিজেছ ষ্টেডিয়ামছ হোটেলছ তো ব্ৰিজ ভাঙে What is the common consequence of flooding in Assam apart from property damage? Property damage of bad day অসমত বানপানী হলে কি হয়? Communication breakdown হয় না increase in tourism না expansion of urban areas না boost in agricultural production? শুদ্ধ উত্তৰ communication breakdown হৈ যায়. What is the significant impact of flooding in Assam in addition to physical damage? Physical damage ৰ বাহিৰে কি হয় আৰু?
Fatalities increase exports, improve infrastructure, reduce population. Fatalities বহুত মানুহ মৰে, animal মৰে. Which of the following national parks in Assam is a UNESCO World Heritage Site? এইটো আমি জানোৱে সকলো কাজিৰঙা নেশ্যনেল পাৰ্ক হ'ব. Which endangered species is found in Kaziranga National Park? Kaziranga National Parkত কোনটো এটা লুপ্তপ্ৰায় প্ৰাণী পোৱা যায়? মানে আৰু প্ৰায় লুপ্তপ্ৰায়. বেংগল টাইগাৰ, ইণ্ডিয়ান ওৱান হৰ্ন ৰাইন'চৰছ, গোল্ডেন লাংগুৰ নে হুলুক গিবন? ইণ্ডিয়ান ওৱান হৰ্ন ৰাইন'চৰছ, এইটো আমি জানো. Next, the golden langur, an endangered species, is primarily found in which region of Assam? তো এইটো সোণালী বান্দৰটো নেকি? এইটো ক'ত পোৱা যায়? কাজিৰঙা নেশ্যনেল পাৰ্ক, ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক, মানস ৱাইল্ড লাইফ চেংচুৱেৰী, নন অফ দ্য এবভ. তো হ'ব এইটো নন অফ দ্য এবভ. এইটো ক'ত পোৱা যায়? এইটো পোৱা যায় আমাৰ আছাম ভূটান বৰ্ডাৰ ফালে পোৱা যায় বুলি কৈছে. আৰু চাগে গোল্ডেন লংগুৰ নে কিবা এটা আমাৰ গিবনহে এইটো সেইটো বেলেগ. নেক্সট, which species is the state bird of Assam? অসমৰ কোনটো জাতীয় চৰাই হয়? বেংগাল ফ্লৰিকেন, হোৱাইট উইন্স উড ডাক, ৰুফাছ নেক হৰ্ণবিল নে জেৰ্ডনছ বেবলাৰ? শুদ্ধ উত্তৰ হ'ব আপোনাৰ হোৱাইট উইন্স উড ডাক. হাঁহ হয় যিটো হোৱাইট উইন্স থাকে. নেক্সট, which of the following animals is found in Assam's Manas Wildlife Sanctuary? তলৰ কোনটো অসমৰ মানস ৱাইল্ড লাইফ চেংচুৰীত পোৱা যায়? বেংগাল টাইগাৰ, গোল্ডেন লাংগুৰ, এছিয়ান ইলেফেণ্ট, অল অফ দ্য এবভ. চবেই পোৱা যায়. বেংগাল টাইগাৰো পায়, গোল্ডেন লাংগুৰো পায়, এছিয়ান ইলেফেণ্টো পায়. নেক্সট, which extinct মানে লুপ্ত নাই আৰু species was once found in আছাম, কিন্তু অসমত আগত পোৱা গৈছিল? ঘৰিয়াল, পিংক হেডেড ডাক, বোথ এ এণ্ড বি নে নন অফ দ্য এবভ? তো শুদ্ধ উত্তৰ হ'ব ঘৰিয়াল পোৱা যায় আৰু পিংক হেডেড ডাকটো আগত পোৱা যায়, এতিয়া নাই আৰু পিংক হেডেড. নেক্সট, আছাম ইজ হোম টু which of the following endangered aquatic species? তো অসমত এটা মানে প্ৰায় লুপ্তপ্ৰায়, কমপ্লিটলি নাই হোৱা এটা জলীয় মানে প্ৰাণী পোৱা যায়, সেইটো কি হয়? গেংগিছ ৰিভাৰ ডলফিন, গেংগিছ শাৰ্ক, ব্ৰাহ্মণী ৰিভাৰ টাৰ্টল নে অল অফ দ্য এবভ? তো উত্তৰ হ'ব গোটেইকেইটা. ব্ৰাহ্মণী ৰিভাৰ টাৰ্টল, গেংগিছ শাৰ্ক, গেংগিছ ৰিভাৰ ডলফিন এইবোৰো পোৱা গৈছিল, এতিয়া খুব কম. Which animal species has Assam helped conserve from near extinction alongside the one-horned Indian rhinoceros? তলৰ কোনটো এনেকুৱা এটা এনিমেল হয়, স্পিচিছ হয়, যিটো অসমে সংৰক্ষণ কৰিছে এশিঙীয়া গঁড়ৰ লগত? বেংগাল টাইগাৰ, পিগমি হক, ৱাইল্ড ৱাটাৰ বাফেল্লো, অল অফ দ্য এবভ? শুদ্ধ উত্তৰ হ'ব গোটেইকেইটা. বেংগাল টাইগাৰ, পিগমি হক, ৱাইল্ড ৱাটাৰ বাফেল্লো. নেক্সট, which two UNESCO World Heritage Sites are located in Assam for their wildlife conservation efforts? তো তলৰ কোনটো ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ছাইট হয় যিটো অসমত আছে আৰু তেওঁলোকে ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন কৰিছে? কাজিৰঙা এণ্ড নামেৰী নেশ্যনেল পাৰ্ক, কাজিৰঙা এণ্ড ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক, কাজিৰঙা এণ্ড মানস ৱাইল্ড লাইফ চেংচুৱেৰী, ওৰাং নেশ্যনেল পাৰ্ক এণ্ড ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক? শুদ্ধ উত্তৰ হ'ব কাজিৰঙা এণ্ড মানস ৱাইল্ড লাইফ চেংচুৱেৰী. নেক্সট, which of the following trees is a significant part of Assam's forest? তো অসমৰ ফৰেষ্টত পোৱা আটাইতকৈ মানে গুৰুত্বপূৰ্ণ গছৰ নাম? টিক, শাল ট্ৰী, বনিয়ান ট্ৰী, পাইন ট্ৰী? শুদ্ধ উত্তৰ হ'ব শাল ট্ৰী. আছাম হেজ দ্য লাৰ্জেষ্ট পপুলেশ্যন অফ উইচ স্পিচিছ ইন দ্য ৱৰ্ল্ড? তো অসমত আটাইতকৈ বেছি এনিমেলে হ'ব, সেইটো মানে কোনটো স্পিচিছৰ পোৱা যায়? বেংগাল টাইগাৰ, ৱাইল্ড ৱাটাৰ বাফেল্লো, গোল্ডেন লাংগুৰ, ইণ্ডিয়ান এলিফেণ্ট? শুদ্ধ উত্তৰ হ'ব ৱাইল্ড ৱাটাৰ বাফেল্লো, মহ, কিন্তু সেইটো জংগলীটো মানে যিটো বন্য. হাউ মেনি স্পিচিছ অফ বাৰ্ডছ আৰ ফাউণ্ড ইন আছাম মেকিং ইট দ্য হাইয়েষ্ট ইন ইণ্ডিয়া? অসমত কিমান ধৰণৰ চৰাইৰ প্ৰজাতি পোৱা যায় যিটো মানে ভাৰতত আটাইতকৈ বেছি হয়? 720, 800, 820, 900? 820 ইমান ধৰণৰ ইয়াত পোৱা যায়. তো আমি এইবোৰক লৈ সজাগ হ'ব লাগে আৰু চৰাই বিনা কাৰণত মাৰিব নালাগে. নেক্সট, আছাম ইজ ন'ন ফৰ হেভিং দ্য হাইয়েষ্ট ডাইভাৰ্চিটি অফ উইচ টাইপ অফ ফ'না ইন ইণ্ডিয়া? অসম কোন হাইয়েষ্ট ডাইভাৰ্চিটি অসমত এটা পোৱা যায়, সেই ফ'নাৰটোৰ নাম সেইটো
ফনাটো কি হয় এম্ফিবিয়ানছ বাৰ্ডছ মেমেলছ ৰেপটাইলছ শুদ্ধ উত্তৰ বাৰ্ড এইটো চৰাই মানে What marks the beginning of the festive season of Bihu in Assam? তো বিহু যিটো হয় আমি ইয়াত বিহু পালন কৰোঁ সেইটো কি ছিজনৰ পৰা মানে কিহৰ পৰা বিহু অহা বুলি কয় এৰাইভেল অফ দ্য মনচুন ব্লুমিং অফ দ্য কপৌ অৰ্কিড হাৰ্ভেষ্ট ছিজন নে দ্য ফাৰ্ষ্ট ৰেইন ব্লুমিং অফ দ্য কপৌ অৰ্কিড কপৌ ফুল যেতিয়া ফুলে আৰু What is the state flower of Assam? Blue lotus, foxtail orchid, hibiscus, marigold. অসমৰ জাতীয় ফুল কি foxtail orchid. How many orchid species are estimated to be found in India? গোটেই ভাৰতবৰ্ষত কিমান ধৰণৰ orchid species পোৱা যায় 1314 1314 Where is the Kaziranga National Orchid and Biodiversity Park located? Kaziranga National Orchid and Biodiversity Park ক'ত অৱস্থিত গুৱাহাটী কাজিৰঙা নেশ্যনেল পাৰ্ক দিছপুৰ মানস ৱাইল্ডলাইফ চেংচুৱেৰী শুদ্ধ উত্তৰ কাজিৰঙা নেশ্যনেল পাৰ্কত আছে নেক্সট approximately how many orchid species are featured in the Kaziranga National Orchid and Biodiversity Park ইয়াত চাগে গৈছেই বহুতে তো অখিল গগৈৰ লগত জড়িত হেতু কাজিৰঙা নেশ্যনেল অৰ্কিড এণ্ড বায়োডাইভাৰ্চিটি পাৰ্কটো ইয়াত কিমান প্ৰজাতিৰ মানে অৰ্কিড পোৱা গৈছে 250 500 750 1000 500 বুলি কৈছে which of the following is not found in Assam coal limestone gold natural gas তো হুনটো পোৱা নাযায় ইয়াত তামিলনাডু ফালে পায় when were major petroleum and natural gas reserves discovered in Assam অসমত কেতিয়া natural gas reserve পোৱা গৈছিল 1869 1889 1950 1970 to 1889 হয় according to a recent USGS estimate how many barrels of oil are estimated to be in Assam geologic province to অসমত USGS অৰ যেটো ধাৰণা তেওঁলোকে যেটো ৰিসাৰ্চ তাৰ মতে কিমান বেৰেলৰ ইয়াত তেল আছে 1889 ৰ বাদ উলিয়াই আছে ব্ৰিটিছে আজিলৈকে উলিয়াই আছে 200 মিলিয়ন বেৰেল 399 মিলিয়ন বেৰেল 1 বিলিয়ন বেৰেল নে 1.5 মিলিয়ন বেৰেল সৰি বিলিয়ন 399 মিলিয়ন বেৰেল বুলি কৈছে Assam is prone to which of the following natural disasters এটা আমি জানো annual flood which strong earthquake events have been recorded in Assam অসমত আটাইতকৈ ভয়ংকৰ earthquake কেতিয়া হৈছিল 1940 1869 97 1950 1980 990 2000 2010 1869 1897 or 1950 এই তিনিটা আটাইতকৈ ভয়ংকৰ আছিল এতিয়া নেক্সট প্ৰশ্ন কৰো যে what was the population of Assam according to the 2011 census 2011 চনৰ লোক গণনাৰ মতে অসমৰ জনসংখ্যা কিমান এতিয়াটো 2000 নিয়মতে 21ত কৰিব লাগিছিল কিন্তু কৰ্ণাৰ কাৰণে থাকে পিছুৱাইছে কেতিয়া কৰে এটো সিওৰ নমানে কৰিব আৰু বেছি দিন নাই আৰু তো কিমান আছিল এতিয়াটো বাঢ়ি যাব তেতিয়াৰ কথা হদিছে 26.66 মিলিয়ন 28.67 মিলিয়ন আৰু 31 এটো মিলিয়নে হ'ব 35 থাৰ্ড এটো হয় 31 কোটি বুঝছানে 31 কোটি আছে বাকিখিনি আৰু এটো গন্তি কৰা নাই কিন্তু এতিয়া কিন্তু বাঢ়ি গল মানে কাউন্টিং নাই কৰা এতিয়া কিন্তু এটো চাগে বহুত হৈ গল as of 2011 census what was the literacy rate in Assam 2011 চনৰ যেটো সেন্সাস তাৰ মতে অসমত শিক্ষিত হাৰ কিমান 67.27 73.18 78.81 73.18 তাৰ মানে বহুত এতিয়া আমাৰ শিক্ষিত হোৱাগে নাই Which district in Assam had a population growth rate of 20% to 24% during the last decade? তো তলৰ কোনটো অসমৰ জিল্লাত পপুলেশন জনসংখ্যা 20% অৰ পৰা 24% হৈছিল লাষ্ট ডেকেডত জৰহাট শিৱসাগৰ ধুবুৰী নে ডিব্ৰুগড় ধুবুৰী What was the male literacy rate in Assam according to 2011 census 2011 চনৰ সেন্সাসৰ মতে অসমত পুৰুষৰ সাক্ষৰতা হাৰ কিমান
54.6, 67.27, 78.81, 71.3%. 78.81%. তো এতিয়াও মানে এনে বহু পুৰুষ আছে মেক্সিমাম যিসকল শিক্ষা লোৱা নাই দুখৰ কথা Which language family has the highest number of languages spoken in Assam? তলৰ কোনটো লেংগুৱেজ পৰিয়াল অসমত বেছি আছে Sino-Tibetan, Austro-Asiatic, Indo-European, Thai Kadai Sino-Tibetan হ'ব What was the population growth rate of Assam between 2001 and 2011? অসমত population growth কিমান হ'ল 2001 পৰা 11 লৈকে 10%, 16.93%, 20%, 24%, 16.93% হ'ল বহুত হৈছে Which of the following district in Assam recorded a relatively low population growth around 9% in the last decade? তো কোনটোত আটাইতকৈ কম জনসংখ্যা বৃদ্ধি হৈছে ধুবুৰী নে শিৱসাগৰ মৰিগাঁও নগাঁও তো এইটো শিৱসাগৰ What was the population of Assam in 1901? 1901 চনত অসমৰ জনসংখ্যা কিমান আছিল 6.70 million, 14.63, 3.29, 22.41 3.29 million আছিল কিমান কম আছিল সব Which community has the highest number of people in Assam according to the People of India project? People of India projectৰ মতে অসমত কোনটো কমিউনিটিৰ মানুহ বেছি আছে Dravidian, Indo-Aryan, Tibeto-Burman, Austro-Asiatic Tibeto-Burman What was the urbanization rate in Assam as per the 2011 census 2011 censusৰ মতে অসমত চহৰীকৰণ কিমান হ'ল 12.9%, 15.5, 10.2 নে 8.7 to 12.9 হ'ব এতিয়া আমি ডাইৰেক্ট অন্যান্য কথালে যাম যিবোৰ কথা আমাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব পাৰে ওকে Which language is spoken by 28.92% of the population in Assam? 28.992 শতাংশ মানে কোনটো ভাষা পতা হয় অসমত সাদ্ৰি বেঙ্গালী নেপালী আসামিজ তো হ'ব বেঙ্গালী তে আমি লোকপিয়লটো বাদ দি অলপ বেলেগ ধৰণৰ কথা জানিবলৈ চেষ্টা কৰোঁ হ'ব আৰু আজিলৈ ইয়াতে সামৰিছোঁ পুনৰ নতুন ভিডিঅ' অনাৰ মোৰ আছে কাম তেতিয়া পুনৰ পাতিম প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'টিত আমি পুনৰ আমাৰ পেডাগজি পাৰ্ট 2 ডিছকাশ্যন কৰিম আজিৰ প্ৰথম প্ৰশ্নটো হ'ল ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ ডিজেবল চিলড্ৰেন এম্ফেচাইজেছ অন হোৱাট ইণ্টিগ্ৰেটেড এডুকেশ্যন যেটো ডিজেবল চিলড্ৰেনৰ বাবে দিয়া হয় এটো কিহত গুৰুত্ব দিয়ে A B C D চাৰিটা আমাৰ অপচন আছে গতিকে মই আপোনালোকক অপচন কেইটা পঢ়ি শুনাতকৈ ডাইৰেক্ট উত্তৰটো কৈ দিম যাতে আপোনালোকৰ টাইমো বাছে আৰু কম সময়ত বেছি কথা শিকে তো শুদ্ধ উত্তৰটো হ'ব ইয়াৰ equal opportunities to children with disabilities in general schools and facilitates their retention তাৰ বাবে integrated education for disabled children এ গুৰুত্ব দিয়ে equal opportunity যাতে সব ষ্টুডেন্টে পায় মানে disability studentও যাতে equal opportunity পায় general school ফুৰত আৰু তেওঁলোকক যাতে তাতে থাকি পঢ়িব পাৰে তাৰ কাৰণে গুৰুত্ব দিয়ে নেক্সট প্ৰশ্ন হ'ল assertion A ইয়াত কৈছে planning involves choosing tasks that must be performed to attain organizational goal reason কৈছে planning activity focuses on attaining goal এতিয়া এই দুটা assertionৰ যেটো reason কোনটো শুদ্ধ কোনটো ভুল কোনটো কি তো আমাৰ ডাইৰেক্ট মই উত্তৰলে যাওঁ আমাৰ বাবে দুটাই শুদ্ধ হ'ব planning involves choosing tasks that must be performed to attain organizational goal hetu শুদ্ধ assertion to reason planning activity focuses on attaining goal এই দুটাই শুদ্ধ এতিয়া আমি 3 নম্বৰলৈ যাওঁ ইয়াত কৈছে যে
The statement, the study, design, development, implementation, support on management of computer-based information systems, particularly software applications and computer hardware, refers to what? এই যে যিটো ষ্টেটমেণ্ট দিলে এই ষ্টেটমেণ্টটোৱে কি বুজায় বুলি কৈছে তো আমাৰ তাত চাৰিটা অপশ্যন আছে এজ ইউজুৱেল শুদ্ধ উত্তৰ হ'ব এইটোৱে ইনফৰমেশ্যন টেকন'লজিক বুজায় তাৰপিছত যাওঁ 4 নম্বৰ When did the National Council for Teacher Education give a curriculum framework for the 2-year B.Ed and 2-year M.Ed degree program? কিমান চনত NCTE দুবছৰীয়া B.Ed আৰু দুবছৰীয়া M.Ed degree ঘোষণা কৰিছিল এয়া হ'ব 2014 চনত 14 তাৰ আগত চাগে এবছৰীয়া আছিল 5 number match the models of teacher education in list 1 with description in list 2 list 1 আৰু list 2 আমি মিলাব দিছে তো আমি এটো ৰৈ নাথাকো আৰু আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ আমাৰ উত্তৰটো হ'ব এ তাৰ মানে এ টু মিলিব 4 ৰ লগত এ টু মিলিব কম্পিটেন্সি বেস টু মিলিব participants become proficient through demonstrating mastery এটো হ'ব তাৰ পিছত B2 3 হ'ব B2 আমাৰ দিছে behavioris এটো principle of operant conditioning used for teacher training ইয়াৰ লগত মিলিব তাৰ পিছত আমাৰ C2 মিলিব 1 ৰ লগত inquiry oriented to মিলিব participants explain academic content by posing and investigating question আশা কৰো আপোনালোকে এটো বুজিলে তাৰ পিছত আমি নেক্সট হলে যাওঁ আমাৰ নেক্সট প্ৰশ্নটো হৈছে identify which statement from the following is mismatch as rubrics তো তলৰ কোনটো statement rubrics ৰ লগত জড়িত নহয় বা mismatch হৈছে বুলি কৈছে ডাইৰেক্ট উত্তৰলৈ যাওঁ 6 or D হ'ব an effective criteria for assessment of quality teaching এটো mismatch হৈছে বাকি কিটা ঠিকই আছে যেহেতু ঠিকই আছে তো আমি এটো অলপমান পঢ়ি দিওঁ a scoring guide used to evaluate the quality of students related to rubrics criteria at particular levels of achievement and scoring strategy used for both summative and formative assessment eto rubrics logot jorito next proshno the type of learning explained by Albert Bandura is also known as what Albert Bandura jitu learning explain korisil ta ki buli jona jay 7 number direct uttor jao amar hobo observational learning 8 number match the following hoise a proshno list 1 ot ase characteristics of scientific method list 2 ase attributes to direct ami uttorle jao uttor amar eneko option ase to 8 number or amar uttor to hobo b tar mane a to dui logot joito hobo replicability a to joito hoy independent researchers arriving at the same result tar bisot B24 hobo precision to milibo how close are measurement of the same item tar bisot C21 hobo falsifiability etu milibo a hypothesis to be proven wrong tar bisot apunar B2 or D23 logot milibo parsimony to milibo selecting most simple explanation ইয়াত মই পুনৰ এটা কথা আওৰাব বিচাৰিছো হেয়া হল মই যেটো ইয়াত প্ৰশ্নৰ উত্তৰ হয় বুলি কৈছো অকল হেতুকে মানি নলব অন্ধ ভক্তৰ দৰে আপোনালোকে কিন্তু এটো নিজা ববেগে ক্ৰছ ভেৰিফাই কৰিবই লাগে হেতু নেক্সট which is not the principle of total quality management তলৰ কোনটো total quality management or গুণ নহয় বা নীতি নহয় তো ডাইৰেক্ট উত্তৰলৈ যাওঁ principle of equal distribution of profit এয়া নহয় বাকিখিনি হয় তো যেহেতু হয় আমাৰ মনত থকাটো দৰকাৰ principle of continuous improvement and self evaluation এটো হয় principle of system of ongoing process এটো হয় principle of synergistic relationships এটো হয় next প্ৰশ্ন which educational activity is most desirable to the pragmatics মানে হৈছে
যিসকল চাগে ব্যৱহাৰিকবাদ মানে ব্যৱহাৰক বেছি গুৰুত্ব দিয়ে মানে যিটো আমি প্ৰেক্টিকেল লাইফত ব্যৱহাৰ কৰিব পাৰোঁ তো তলৰ কোনটো শিক্ষাগত কাৰ্যই মানে প্ৰেগমেটিছ সকলে বেছি ভাল পায় শুদ্ধ উত্তৰ হ'ব ডাইৰেক্ট that characterizes by spontaneous active pleasurable and practical for the pupil এইটো তাৰপিছত পুনৰ আমাৰ আহিল মেথছ দ্য ফলোয়িং মডেলছ অফ ইনক্লুজন আছে আৰু এট্ৰিবিউটছ আছে তো ডাইৰেক্ট আমি উত্তৰলৈ যাওঁ আমাৰ এয়া হ'ব 11 নম্বৰ যিটো ইয়াত অপশ্যন দিয়া আছে এইটো বিটো শুদ্ধ উত্তৰ হ'ব তো যদি বি হয় এ টু 3 লগত মিলিব বি টু 4 চি টু 1 ডি টু 2 তো এতিয়া আমি পুনৰ ঘূৰি যাওঁ এ টু 3 লগত মিলিব ইণ্টাৰভেনশ্যন মডেল এইটো মিলিব ট্ৰানজিশ্যন অফ ষ্টুডেণ্ট উইথ ডিজেবিলিটিজ ইনটু জেনেৰেল এডুকেশ্যন তাৰপিছত বি টু 4 বিটো হৈছে টিম টিচিং মডেল এইটো মিলিব স্পেচিয়েল এডুকেশ্যন টিচাৰ এণ্ড দ্য ৰেগুলাৰ টিচাৰ ৱৰ্ক টুগেডাৰ C2 হৈছে আমাৰ ছ'চিয়েল মেইন ষ্ট্ৰীমিং মডেল তো C2 মিলিব 1ৰ লগত প্ৰভাইডছ এন অপৰচুনিটি ফৰ দ্য ডিজেবল চিলড্ৰেন টু ডেভেলপ ছ'চিয়েল স্কিলছ তাৰপিছত D2 নন একাডেমিক মডেল এইটো মিলিব মডেল বেছড অন চাইক'মটৰ ডমেইন আশা কৰোঁ এইটো আপোনালোকে বুজি পালে নেক্সট প্ৰশ্ন দ্য পলিচি অফ ৰিজাৰ্ভেশ্যন অফ চিটছ ইন হায়াৰ এডুকেশ্যন এণ্ড ইন গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট ইজ এন এক্সাম্পল অফ হোৱাট পলিচি অফ ৰিজাৰ্ভেশ্যন অফ চিটছ গতিকে হায়াৰ এডুকেশ্যন আৰু গভৰ্ণমেণ্টত মানে আৰু গভৰ্ণমেণ্ট চাকৰিত ৰিজাৰ্ভেশ্যন যিটো চিট থাকে সেইটো কিহৰ উদাহৰণ হয় স্পনচাৰ্ড মবিলিটি কণ্টেষ্ট মবিলিটি কালচাৰেল মবিলিটি নে জিঅ'গ্ৰাফিকেল মবিলিটি তো এয়া হ'ব আমাৰ স্পনচাৰ্ড মবিলিটি 13 In Gagne's hierarchy of learning, which one of the following will not be included in rule learning? Gagne's যিটো hierarchy of learning আছে তলৰ কোনটো তাত জড়িত নহ'ব তো ডাইৰেক্ট উত্তৰলৈ যাওঁ প্ৰব্লেম সলভিং লাৰ্ণিং ইয়াত নহ'ব বাকীকেইটাত হ'ব বাকীকেইটা কনচেপ্ট লাৰ্ণিং ডিছক্ৰিমিনেশ্যন লাৰ্ণিং SR লাৰ্ণিং Next, which of the following commission/committee was required exclusively to address teacher education in India? তলৰ কোনটো কমিটিয়ে টিচাৰ এডুকেশ্যনক মানে কিবা এড্ৰেছ কৰিছিল য়শপাল কমিটি জাষ্টিছ ভাৰ্মা কমিশ্যন চট্টোপাধ্যায় কমিশ্যন 1 কোঠাৰী কমিশ্যন তো 14 নম্বৰ বি হ'ব জাষ্টিছ ভাৰ্মা কমিশ্যন ইয়াৰ বিষয়ে যদি নাজানে অলপ অধ্যয়ন কৰক 15 assertion কৈছে the academic approach to curriculum construction is not much welcomed by curriculum developers reason the academic approach curriculum has less scope for practical in nature তো ডাইৰেক্ট উত্তৰলৈ যাওঁ 15 নম্বৰ আপোনাৰ C2 শুদ্ধ হ'ব দুটাই শুদ্ধ both A and R assertion শুদ্ধ reason শুদ্ধ next আমাৰ match the following list 1ত আছে levels of teaching list 2ত আছে organizing pedagogy তো মেমৰি লেভেল গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ এইবোৰ ৰৈ নাথাকোঁ তো আপোনাৰ উত্তৰ হ'ব আমাৰ A2 শুদ্ধ হ'ব A2 4 B2 3 C2 1 তাৰ মানে A2 4 যদি হয় মেমৰি লেভেল হাৰ্বাৰ্চিয়ান মডেলটো হ'ব ৰিকল এণ্ড ৰেকগনিশ্যন লগত জড়িত B3 আণ্ডাৰষ্টেণ্ডিং লেভেল মৰিছন মডেল কনচেপ্ট মাষ্ট্ৰিটো হ'ব C1 ৰিফ্লেক্টিভ বিগি এণ্ড হাণ্ট এইটো হ'ব 1 এইটো হ'ব আমাৰ ক্ৰিটিকেল এণ্ড ক্ৰিয়েটিভ ৰিজনিং নেক্সট প্ৰশ্ন একে মেথছ দ্য ফলোয়িং টাইপছ দিছে লিষ্ট 1ত লিষ্টটো দিছে কোনে এইটো কৰা বা তেনেকুৱা ধৰণৰ কাৰ লগত জড়িত এট্ৰিবিউটছ তো 17ৰ আমাৰ ডাইৰেক্ট উত্তৰলৈ যাওঁ 17 হৈছে আমাৰ 1 A to 4 হ'ব A to 4 B to 1 C to 2 A to 4 যদি হয় componential intelligence to it refers to meaningful acquisition of new information and knowledge about one's own thinking B1 B2 experiential intelligence এইটো হ'ব আমাৰ focuses on insight and the ability to formulate new ideas তাৰপিছত C2 C contextual intelligence to মিলিব practical intelligenceৰ লগত তাৰপিছত আমি নেক্সট প্ৰশ্নলৈ যাওঁ 18 কৈছে symbolic interaction is the framework of which type of qualitative research তো তলৰ কোনটো qualitative researchৰ মানে টাইপ হয় symbolic
ইণ্টাৰেকশ্যন 2 18 আমাৰ শুদ্ধ উত্তৰ হ'ব চি ফেনমলজিকেল ৰিচাৰ্চ which is not the characteristic of পকায়কৰ তলৰ কোনটো গুণ নহয় 19 শুদ্ধ হ'ব it is a continual improvement strategy towards a higher level of performance তাৰপিছত 20ৰ Assertion A কৈছে Tagore pleaded for bringing the child into direct contact with nature. Reason such a contact will make the child friendly with the real world. তো কোনটো শুদ্ধ উত্তৰ হ'ব তো 20ৰ আপোনাৰ বি টো শুদ্ধ উত্তৰ হ'ব দুটাই মানে শুদ্ধ উত্তৰ এছাৰচনো ঠিকেই আৰু ৰিজনো ঠিকেই 21ত আহোঁ 21ত কৈছে যে এইটো কাৰটো কিহৰ লগত জড়িত তো ডাইছগ্ৰাফিয়া কি হয় ডাইছপ্ৰেক্সিয়া কি ডাইছ কেলকুলিয়া ডাইছলেক্সিয়া তো 21 শুদ্ধ উত্তৰটো হ'ব আমাৰ এ গতিকে এ যদি হয় এ টু 3 লগত বি টু 2 লগত চি টু 4 লগত ডি টু 1 লগত লেটছ গো বেক এ টু 3 তাৰ মানে ডিছগ্ৰাফিয়াটো মিলিব ডিফিকাল্টি ইন ৰাইটিং কাৰোবাৰ যদি লিখাত প্ৰব্লেম হয় চাইল্ড স্পেচিয়েলি ডিছগ্ৰাফিয়া হৈছে বুলি কয় বি টু ডিছপ্ৰেক্সিয়া গতিকে এইটো জড়িত ডিফিকাল্টি ইন মটৰ স্কিল C4 ডিছকেলকুলিয়া আমাৰ ডিফিকাল্টি ইন মেথমেটিক্স মেথছটো নোৱাৰে টান পায় D1 তাৰ মানে ডিছলেক্সিয়াত আমি জানোৱে লেখা পঢ়াত দিগদাৰ হয় নেক্সট Which of the following option is correct with regard to macrofinance? Macrofinance লগত জড়িত কোনটো কাৰেক্ট হ'ব 22ৰ ডাইৰেক্ট উত্তৰলৈ যাওঁ It is a broad concept and focuses the whole nation এটো শুদ্ধ There is no risk at all because the main aim is to give benefit to the economy দুটাই শুদ্ধ 23লৈ যাওঁ Match the following List 1 List 2 ডাইৰেক্ট উত্তৰলৈ যাওঁ ডাইৰেক্ট উত্তৰ যদি যাওঁ এইটো বি টু শুদ্ধ উত্তৰ হ'ব যদি বি টু শুদ্ধ উত্তৰ হয় এ টু 4 বি টু 1 চি টু 2 ডি টু 3 সৰি এ টু 4 চিনক্ৰনাছ লাৰ্ণিং এইটো হ'ব 4 ইণ্টাৰনেট আৰু লাইভ ষ্ট্ৰিমিঙক কোৱা যাব B1 এচিনক্ৰনাছ লাৰ্ণিং ইমেইল আৰু অডিঅ' ভিডিঅ' ৰেকৰ্ডিং C2 মোবাইল লাৰ্ণিং মোবাইল ইনেবল লাৰ্ণিংটো হ'ব D3 ব্লেণ্ডেড লাৰ্ণিংটো প্ৰেক্টিচিং ই-লাৰ্ণিং এণ্ড ট্ৰেডিশ্যনেল লাৰ্ণিং বুলি কোৱা যাব নেক্সট 21 এন ইফেক্টিভ কাৰিকুলাম ডেভেলপমেণ্ট প্ৰচেছ জেনেৰেলি এণ্টেইলছ হোৱাট ইফেক্টিভ কাৰিকুলাম ডেভেলপমেণ্ট প্ৰচেছত কি থাকে 24 ডাইৰেক্ট উত্তৰলৈ যাওঁ চব থাকে ষ্ট্ৰাকচাৰ্ড অবজেক্টিভো থাকিব ফিডবেক থাকিব নিড বেছ এছেছমেণ্টো থাকিব 25লৈ যাওঁ ইয়াত কৈছে which of the following is not in the schoolman's basic knowledge that a teacher must have তো স্কুলমেনৰ যিটো নলেজ মানে বেছিক যিটো কনচেপ্ট তাৰ মতে টিচাৰৰ মানে মিনিমাম যিটো বেছিক নলেজ থাকিব লাগে সেইটো তলৰ কোনো নহয় বুলি কৈছে 25 চি এডমিনিষ্ট্ৰেটিভ নলেজ নাথাকিলেও হ'ব বাকীকেইটা লাগিব কিন্তু নেক্সট আইডেণ্টিফাই উইচ অপশ্যনছ আৰ নট নন ভাৰ্বেল কেটেগৰিজ এজ ডেভেলপ বাই চাৰ্লছ গেলৱে যিটো ডেভেলপ কৰিছিলে নন ভাৰ্বেল কেটেগৰি সেইটো কোনো তলত নপৰে এইটো ডি টু নপৰে এক্সেপ্ট ডি টু মানে 4 আৰু 6 জাষ্টিফাইংটো নপৰে আৰু কনফিউজনটো নপৰে বাকীকেইটা পৰে acceptance implement responsive receptive এইবোৰ পৰে next any counseling theory or practice that incorporates and combines doctrines findings and techniques selected from diverse theoretical system is termed as what কোনটো হ'ব ডাইৰেক্ট উত্তৰলৈ যাওঁ eclectic counseling টো হ'ব eclectic counseling 28 identify what kind of research approach you would like to suggest for the following statement গতিকে ৰিচাৰ্চটো আমাৰ লগত জড়িত নহয় গতিকে এইটো আমি নপঢ়িলেও হ'ব গুচি যাওঁ what is not the characteristic of PERT PERTৰ characteristic তলৰ কোনো নহয় তো আমি ডাইৰেক্ট যাওঁ চি টো নহয় objective based planning for allocation of resources in terms of scheduling and controlling তাৰপিছত এছাৰচন আৰু ৰিভিজন প্ৰশ্ন আহিল ইয়াত কৈছে দ্য এডুকেশ্যনেল
aims, contents, and method of teaching, and in fact, the entire process of education must be based on the important aspects such as secularism, socialism, and democracy. Reason কিয় কৈছে যে educational needs of modern India are reflected in the preamble of Indian Constitution. তে কোনটো হ'ব, কোনটো শুদ্ধ, কোনটো অশুদ্ধ, নে দুটাই শুদ্ধ, দুটাই ভুল? 30 আমাৰ C2 হ'ব, both A and true, দুটাই শুদ্ধ. Visual efficiency stands for what? Visual efficiency মানে নো কি? এয়া হ'ব based on cognitive factors. 32. Which of the following statements with regard to cost-benefit analysis is useful for decision making in education? তলৰ কোনটো cost-benefit analysis হয় যিটো decision making on সহায় কৰে educationত? 32 ডাইৰেক্ট উত্তৰলৈ যাওঁ. আমাৰ এটো শুদ্ধ উত্তৰ. Cost-based analysis may suggest ways of increasing the profitability of education either by increasing its benefit or by lowering the cost. Next প্রশ্ন, 4 quadrant approach is related to what kind of learning? 4 quadrant approach to কিহৰ কোনটো লাৰ্নিং লগত জড়িত? এয়া হ'ব অনলাইন লাৰ্নিং প্লেটফৰ্ম. 34 maths list 1 with list 2. list 1 ত আৰু list 2 দুটা বেলেগ বেলেগ বস্তু আমি হেতক মিলাব লাগে. ডাইৰেক্ট উত্তৰলৈ যাওঁ. D2 হ'ব A24 A24 D23 C21 আৰু C21 D22. A24 যদি হয় ডেভিড প্ৰেট, এটো মিলিব কাৰিকুলাম ইজ এন অৰ্গেনাইজড সেট অফ ফৰ্মেল এডুকেশ্যনেল এণ্ড অৰ ট্ৰেইনিং ইণ্টেনশ্যন. ঠিক আছে. তাৰপিছত B23 ৱেষ্ট বাৰ্গ এণ্ড ষ্টিমাৰ, এইটো 3 কাৰিকুলাম ইজ এ সেট অফ প্ৰভাইডিং লাৰ্নিং অপৰচুনিটিজ টু এচিভ দ্য অবজেক্টিভছ. তাৰপিছত C2 কৈছে কাৰ্নি এণ্ড কুক, ইয়াত কৈছে কাৰিকুলাম ইজ এ প্লেন অৰ কণ্ট্ৰল কণ্ডিশ্যন আণ্ডাৰ উইচ ষ্টুডেণ্টছ লাৰ্ণ. বুজি পালে? তাৰপিছত D22 কৈছে, তাৰ মানে D2 ৱেষ্টবাৰ্গ টেইলাৰ এণ্ড টাবা, এইটো কাৰিকুলাম ইজ দ্য ষ্ট্ৰেটেজিজ ফৰ এচিভিং ডিজায়াৰ্ড গ'লছ অৰ এণ্ডছ বুলি কৈছে. নেক্সট, হোৱাট আৰ দ্য 3 কনচেপ্টছ অফ নলেজ প্ৰপ'জ বাই ডেং এণ্ড লুকৰ মতে কোনটো তিনিটা তেওঁলোকে মানে নলেজ আগবঢ়াইছিল? 35 শুদ্ধ উত্তৰ হ'ব ডিচিপ্লিনাৰী, প্ৰেক্টিকেল এণ্ড এক্সপেৰিয়েঞ্চিয়েল. 36 মেথছ লিষ্ট 1, এইটো কম্পিটেঞ্চি বেছ লিষ্ট 1ত আছে, লিষ্ট 2টোত এট্ৰিবিউট. গতিকে 36ৰ যদি ডাইৰেক্ট উত্তৰলৈ যাওঁ তেতিয়াহ'লে এ হ'ব 36ৰ এ, তাৰ মানে A24 B21 C22 D23. A24 যদি হয় ফিডবেক টু A24 হ'লে ফৰ্মেটিভ এণ্ড ছামেটিভ হ'ব. B21 যদি হয় কম্পিটেঞ্চি চেম্পলিং হ'লে চেম্পল অফ ৱৰ্ক ফৰ এছেছমেণ্ট হ'ব. C22 অবজাৰভেশ্যন হ'লে ৰিলায়েবিলিটি অফ ৰেটিং ফ্ৰম কলিগছ মাষ্ট বি কনচিষ্টেণ্ট এণ্ড একচেপ্টেবল হ'ব. D23 360 ডিগ্ৰী ৰিভিউ হ'লে মাল্টিপল ইনফৰমেঞ্চ হ'ব. এডুকেশ্যনেল চাইক'লজি ইজ দ্য চায়েন্স অফ এডুকেশ্যন, এই উক্তিটো কোনে কৈছিল? 37 এইটো কৈছিল পিল নামৰ থিয়ৰিষ্টে. 38 দ্য চিটুৱেশ্যন ৱেৰ স্ক'ৰ্ছ অফ 2 ভেৰিয়েবলছ টেণ্ড টু মুভ ইন অপজিট ডাইৰেকশ্যনছ, দ্য টাইপ অফ ৰিলেশ্যন ইজ টাৰ্ম এজ হোৱাট? এইটো হ'ব আমাৰ বি, নেগেটিভ ৰিলেশ্যন. 38 হৈ গ'ল. 39টো এইটো অলপমান মানে বেলেগ ধৰণৰ, এনেকুৱা আমি নকৰোঁ, আমি ডাইৰেক্ট অন্যান্যবোৰ চাওঁ. যেনে 40 হু ছেইড ডেট ওৱান গুড মাদাৰ ইজ ৱৰ্থ এ 100 স্কুল মাষ্টাৰ, কোনে কৈছিল এজনী মাকেই শ্ৰেষ্ঠ 100টা স্কুল মাষ্টৰতকৈ? কোনে কৈছিলে? এইটো কৈছিলে জৰ্জ হাৰ্বাৰ্ট পালমাৰে. 41ত কৈছে ছাপৰ্টিং পেৰেণ্টছ অফ ষ্টুডেণ্টছ উইথ ফিজিকেল হেল্থ ডিজেবিলিটিজ শুড ইনক্লুড অল অফ দ্য ফলোয়িং টিচাৰ ৰেছপন্সেছ একচেপ্ট. তলৰ কোনটো নহয়? বাকীকেইটা হয়. 41 B2 নহয়, প্ৰভাইডেড ভেৰি ডিটেইল মেডিকেল ইনফৰমেশ্যন টু পেৰেণ্টছ. কি হৈছে সেইটোতো ডক্টৰে চাব, টিচাৰৰ কাম সেইটো নহয়. Statement 1 কৈছে policy implementation sometimes faces problems. Statement 2 evaluation of policy can be made through research and modification of policy will make the policy more acceptable. কোনটো 1 and 2 টো কাৰেক্ট নে? দুটাই ভুল নে? 1টো ভুল নে 2টো ভুল নে কি? 42 আপোনাৰ শুদ্ধ উত্তৰ হ'ব ডি, তাৰ মানে
1 and 2 তো ঠিকেই আছে কিন্তু 2 মানে 1ৰ লগত মানে নাই মিলা 43 ইণ্টাৰনেল প্ৰচেছ ইনষ্ট্ৰাকশ্যনেল ইভেণ্ট বুলি কৈছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ 43 উত্তৰটো হ'ব তাৰ মানে A2 B4 C1 D3 A2 B4 C1 D3 তো পুনৰ ঘূৰি যাওঁ A4 হয়নে A4 যদি A2 ৰিচিপশ্যনটো জড়িত হয় গেইনিং এটেনশ্যন B4 এক্সপেক্টেঞ্চি ইনফৰ্মিং লাৰ্ণাৰ্ছ অফ দ্য অবজেক্টিভ C1 চিমেণ্টিক এনকডিংটো জড়িত হয় প্ৰভাইডিং লাৰ্ণিং গাইডেন্স D3 ৰিট্ৰিভ এণ্ড জেনেৰেলাইজেশ্যনটো জড়িত হয় এনহেন্সিং ৰিটেনশ্যন এণ্ড ট্ৰান্সফাৰ নেক্সট প্ৰশ্ন which of the following approaches to curriculum objectives provide scope for meeting self-actualization needs কোনটো হ'ব 44 শুদ্ধ উত্তৰ হ'ব এ হিউমেনিষ্টিক হৈছে এস্থেটিক এপ্ৰ'চ 45 ICT assertion add কৈছে ICT can provide dynamic and proactive teaching and learning environment reason to দিছে ICT is a tool which can be used by anyone তো কি হ'ব 45 যদি ডাইৰেক্ট উত্তৰ আমি বিচাৰি যাওঁ তেতিয়াহ'লে A is true but R is false A is true হয় কিন্তু ৰিজনটো ভুল হয় সবে ইউজ কৰিব নোৱাৰে সেইটো 46 which one statement from the following is incorrect for defining portfolio define কৰিবলৈ কোনটো ভুল হয় মানে কোনটো নহয় 46ৰ আপোনাৰ ডি টো শুদ্ধ হ'ব মানে গোটেইকেইটা 47 client centered counseling hypothesizes that man is dash কি হয় man কি হয় 47ৰ man টো হ'ব আপোনাৰ বি তাৰ মানে বি হলে প্ৰথমে 1 আহিব তাৰপিছত 3 তাৰপিছত 4 তাৰপিছত 5 1 3 4 5 1 rational 3 socialize constructive 5 forward moving ওকে তাৰপিছত আহিলোঁ 49 ইয়াত কৈছে লিষ্টটো মিলাব লাগে 49 আপোনাৰ বি টো শুদ্ধ বুলি ক'লে বি টো যিহেতু শুদ্ধ বুলি ক'লে তাৰ মানে হৈছে এ টো 2 লগত বি টো 1 লগত চি টো 4 লগত ডি টো 3 লগত এ টো 2 হ'লে মেনেজেৰিয়েল গ্ৰিড আৰ ব্লেক এণ্ড জে মৌটন হ'ব বি টো 1 হ'লে ট্ৰাই ডাইমেনশ্যনেল গ্ৰিড মডেল এইটো মিলিব ৰেডিন চি টো 4 ট্ৰানজেকশ্যনেল লিডাৰশ্বিপ বাৰ্নছ D3 কণ্টিনজেঞ্চি মডেল ফিডলাৰ দ্যাটছ অল প্ৰিয় দৰ্শক আমি আছাম এণ্ড ইটছ পিপল বা এবাউট আছাম এণ্ড ইটছ পিপল যেনেকৈ আমাৰ চিলেবাছত লিখা আছে হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ বাবে তাৰ লগত জড়িত ইতিমধ্যে বিভিন্ন MCQs ডিছকাশ্যন কৰিলোঁ আজি এই ভিডিঅ'টিত আমি আকৌ পুনৰ কিছুমান কথা জানিবলৈ চেষ্টা কৰিম হু ইজ দ্য কাৰেণ্ট গভৰ্ণৰ অফ আছাম বৰ্তমান অসমৰ গভৰ্ণৰ কোন হয় আমি সকলোৱে জানোৱেই তেওঁ হৈছে লক্ষ্মণ আচাৰ্য নেক্সট প্ৰশ্নটো হৈছে হোৱাট টাইপ অফ লেজিছলেচাৰ ডাজ আছাম হেভ অসমৰ লেজিছলেচাৰ কেনেকুৱা বাইকেমেৰেল ইউনিকেমেৰেল ফেডাৰেল প্ৰেছিডেন্সিয়েল শুদ্ধ উত্তৰ হ'ব ইউনিকেমেৰেল নেক্সট প্ৰশ্ন হাউ মেনি মেম্বাৰ্ছ ডাজ দ্য আছাম লেজিছলেটিভ এছেম্বলি হেভ আছাম লেজিছলেটিভ এছেম্বলিৰ কিমান কিবা আছে নম্বৰ কিমান আছে 126 108 150 200 তো শুদ্ধ উত্তৰ 126 তাৰপিছত আমি অন্যান্য কথালৈ যাওঁ কিছুমান সিম্পল প্ৰশ্ন হোৱাৰ বাবে মই সেইবোৰ লোৱা নাই কাৰণ আপোনালোকে সেইবোৰ জানিবই একেবাৰে যিবোৰ অলপ ইউনিক হ'ব নতুন হ'ব সেইবোৰ মই ইয়াত ভৰাবলৈ চেষ্টা কৰিম নেক্সট প্ৰশ্ন এয়া অসমত টোটেল মহকুমা কেইটা আছে 219 206 54 2489 তো এইটো 54টা আছে অসমৰ Which officer is responsible for administering a district in Assam? Deputy Commissioner, ne District Panchayat, ne Police Station, ne Municipal Corporation. Eya hobo Deputy Commissioner. How many village panchayats cover the total number of villages in Assam? To Ohomot kimanta village panchayat ase. Shuddho uttor direct koisu 2489.
Which form of local body manages urban areas in Assam? তলৰ কোনটো লোকেল বডিয়ে টাউন এৰিয়াজ মানে মেনেজ কৰে? ভিলেজ পঞ্চায়ত, মিউনিচিপেল বৰ্ড, গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যন, নগৰ সমিতি। শুদ্ধ উত্তৰ মিউনিচিপেল বৰ্ড। How many development blocks are there for administrative purposes in Assam? অসমত administrative purposeৰ বাবে কিমানটা development blocks আছে? তো 219টা আছে। Which of the following is the largest urban conglomeration in Assam? আটাইতকৈ ডাঙৰ আৰবান কনগ্লমেৰেশ্যন কোনটো হয়? ডিব্ৰুগড়, গুৱাহাটী নে যোৰহাট, শিলচৰ? তো গুৱাহাটীয়ে হয়। What is the total area administered by the Guwahati Municipal Corporation? Guwahati Municipal Corporation কিমান এৰিয়া নিজৰ হাতত মানে তেওঁলোকৰ আছে? 216.79 কিলোমিটাৰ স্কুৱেৰ। Which urban local body manages the small towns in Assam? অসমৰ এইটো স্মল টাউনত কোনটো আৰবান লোকেল বডিয়ে মেনেজ কৰে? নগৰ সমিতি। Which of the following is the correct classification for the oldest recognized urban centers in Assam? তলৰ কোনটো correct classification হয় যেটো oldest recognized urban center হয় অসমৰ? তো ডাইৰেক্ট উত্তৰ যাওঁ, based on earliest formation of civic bodies. অসমত কেইটা পুলিচ ষ্টেচন আছে? How many police stations থানা are there for law and order purposes in Assam? শুদ্ধ উত্তৰ হ'ব 206টা। Which of the following autonomous councils is under the 6th schedule of Indian Constitution? 6th schedule of Indian Constitutionৰ কোনটো autonomous council জড়িত? তো আমি জানো বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল, বড়োলেণ্ড অটোনমাছ টেৰিটৰিয়েল কাউন্সিল। তাৰপিছতে তিৱাৰো আছে, আমি সকলোৱে জানো। নেক্সট প্ৰশ্ন, which autonomous council was given approval in March 2024 for the Kiran Sheikh community? 2024 চনৰ মাৰ্চত এটা নতুন অটোনমাছ কাউন্সিলৰ বাবে এপ্ৰুভেল দিয়া হ'ল, গতিকে কোনটো কমিউনিটিৰ কাৰণে? নহয় মানে সেই অটোনমাছ কমিটি নহয়, কাউন্সিলৰ নামটো কি হয়? তো কিৰণ শেখ ডেভেলপমেণ্ট কাউন্সিল। মিচিঙৰো আছে মিচিং অটোনমাছ কাউন্সিল, মৰাণৰো আছে মৰাণ অটোনমাছ কাউন্সিল, ৰাজবংশীৰ আছে কমতাপুৰ অটোনমাছ কাউন্সিল। তাৰপিছত বড়ো কছাৰীসকল মানে যিসকল বড়ো কছাৰী বড়োলেণ্ডৰ বাহিৰত আছে তেওঁলোক বড়ো কছাৰী ৱেলফেয়াৰ অটোনমাছ কাউন্সিল। ডিমা হাছাও অটোনমাছ কাউন্সিলো আছে ডিমাছাসকলৰ কাৰণে। ঠেঙাল কছাৰীৰ কাৰণে ঠেঙাল কছাৰী অটোনমাছ কাউন্সিল, তেনেকুৱা কথা। এতিয়া আমি পুনৰ অলপ বেলেগ ধৰণৰ প্ৰশ্নলৈ যাওঁ, যিবোৰ প্ৰশ্ন হয়তো পৰীক্ষাত অহাৰ চান্সটো অলপ বেছি। When did Mizoram become a separate state, previously being a district of Assam? মিজোৰাম এক সময়ত অসমৰে ডিষ্ট্ৰিক্ট আছিল, পিছত ছেপাৰেট ৰাজ্য হ'ল কিমান চনত? 1987 চনত। Which boundary demarcation does Mizoram want for its border with Assam? অসমৰ লগত মিজোৰামৰ যিটো বৰ্ডাৰ আছে সেইটো তেওঁ। প্ৰিয় দৰ্শক, আমাৰ হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত কিছুমান MCQ প্ৰেক্টিছ ইতিমধ্যে হৈ গৈছে, আৰু এই ভিডিঅ'তে আমি পুনৰ তাকেই দোহৰাম। এই ভিডিঅ'টিত মই বিশেষকৈ প্ৰাধান্য দিছোঁ এডভান্স ৰাইটিং স্কিল। এডভান্স ৰাইটিং স্কিলৰ লগত জড়িত স্পেচিয়েলি 10 আৰু 12, ইয়াৰ লগত জড়িত বহুত প্ৰশ্ন আহে। মানে আমি যদি ক্লাছ 10 আৰু 12ৰ ইংৰাজী বিষয়টো চাওঁ, তাত যিটো গ্ৰামাৰ ছেকশ্যনত এডভান্স ৰাইটিং স্কিলৰ প্ৰশ্নবোৰ আহে, তাৰে বেছিভাগ কনচেপচুৱেল প্ৰশ্নবোৰ দিয়ে, যিটো আমি ক্লাছ 10 আৰু 12 দুয়োটাতে দেখা পাইছোঁ। গতিকে তাকেই ফ'কাছ কৰি এই প্ৰশ্নকেইটা মই বনাইছোঁ। আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকৰ কিছু লাভ হ'ব।
তো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্টৰ প্ৰাইমেৰী পাৰ্পছটো কি হয় গ্ৰামাৰটো বাৰু আহিবই গ্ৰামাৰৰ লগত এই এডভান্স ৰাইটিং স্কিলৰ লগত জড়িত বহুত প্ৰশ্ন আহে গতিকে আপোনালোকে নেভাবিব যে মই আপোনালোকক মিছলিডিং কৰিছোঁ মানে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এনালাইজ কৰি মই যিটো পাইছোঁ মই সেইটোৱে ইয়াত আনিবলৈ চেষ্টা কৰিছোঁ কাৰণ যিহেতু ডিটেইল চিলেবাছটো দিয়া নাই আৰু হয়তো ইন ফিউচাৰ দিবও পাৰে আৰু যদি নিদিয়ে মই কোৱাটো নাহিলে বুলি নক'ব কাৰণ যদি আপোনালোকে সেইটো কথা কয় সেইটো মূৰ্খামি হ'ব তো মোৰ ভিডিঅ'বোৰক জাষ্ট ছেকেণ্ডেৰী চ'ৰ্চ বুলি ধৰি পিনি চালেই হ'ল যদি অলপমান হ'লেও যদি কিবা এটা পেটাৰ্ণত ইনফ্লুৱেঞ্চ হয় তেতিয়াতো ভাল কথা নহ'লেতো নাই কিন্তু নহ'লে আপোনালোকে কিবা এটা শিকি যাব যিটো ইনডাইৰেক্টলি হেল্প হ'বই তো হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্ট প্ৰাইমেৰী পাৰ্পছ অফ এ ৰিপৰ্ট কি হয় to entertain the reader, to provide factual information, to persuade the reader, নে to express personal opinions. তো শুদ্ধ উত্তৰ হ'ব to provide factual information. যদি এটা ৰিপৰ্টত factual information নাথাকে আৰু আমি যদি মাত্ৰ এণ্টাৰটেইনমেণ্ট কাৰণে ইউজ কৰোঁ পাৰ্চনেল অপিনিয়ন কাৰণে ইউজ কৰোঁ ৰিডাৰক পাৰ্চুৱেট কৰিবলৈ ইউজ কৰোঁ তেতিয়াহ'লে ইয়াৰ মুখ্য উদ্দেশ্য সেইটো নহ'বগৈ মানে ঠিক আছে নাম্বাৰ 2 which section of a report provides a brief overview of the contents তলৰ কোনটো ছেকশ্যনে এটা ৰিপৰ্ট ৰাইটিঙৰ বা এটা ৰিপৰ্টৰ ব্ৰিফ অভাৰভিউটো মানে জিলিকি উঠায় ইন্ট্ৰডাকশ্যনটোৱে কৰে নে কনক্লুজনটো নে এবষ্ট্ৰেক্ট নে বডি তো শুদ্ধ উত্তৰ হ'ব এবষ্ট্ৰেক্টতে মেক্সিমাম যিবোৰ কথা মেইন কথা সেইবোৰ মিনিমাইজ কৰি লিখি থোৱা থাকে নেক্সট প্ৰশ্ন হোৱাট ডাজ দ্য এক্সিকিউটিভ চামাৰী ইন এ ৰিপৰ্ট কণ্টেণ্ট ৰিপৰ্টত এক্সিকিউটিভ চামাৰী বুলি এটা অংগ থাকে তাত থাকেনো কি A detailed analysis of all sections, a summary of the entire report, a list of references নে personal opinions of the author. তো আপোনাৰ শুদ্ধ উত্তৰটো হ'ব a summary of the entire report. Next প্ৰশ্ন in a formal report, এটা formal reportত where is the table of contents usually placed? Table of contents যেটো সূচীপত্ৰ বুলি আমি অসমীয়াত কওঁ হেতু ক'ত ৰখা হয় After the introduction, at the end of the report, before the introduction, it is not included in formal report. শুদ্ধ উত্তৰ হ'ব before the introductionৰ আগত থাকে আপোনালোকে যেতিয়া জবটো পাই টিচিং কৰিব তাততো এইবোৰ ইমান ডিটেইলতো শিকাব নালাগে কিন্তু আপোনালোকৰ কনচেপ্টবোৰ চালিদাৰি চাব বিচাৰে যে ৰিপৰ্ট ৰাইটিং মানেনো কি কেনেকৈ লিখা হয় এইটো জানে নে নাই মানে মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এনেকুৱা দেখিছোঁ মই অলৰেডি সেইবোৰ ডিছকাছ কৰিছোঁ নেক্সট which of the following is not a characteristics of a good report তলৰ কোনটো ভাল এটা ৰিপৰ্টৰ বৈশিষ্ট্য নহয় একুৰেচি ব্ৰেভিটি কমপ্লেক্সিটি ক্লেৰিটি এয়া হ'ব কমপ্লেক্সিটি যদি এটা ৰিপৰ্ট খুব জটিল হয় তেতিয়াহ'লে সেইটো কামেই নাই কাৰণ ৰিপৰ্টটো সদায় চিম্পল আৰু কম মানে শব্দত লিখা হয় পঢ়িলে লগালগ যাতে ব্ৰেইনে কেটচ কৰে পঢ়ি আছে 20 বাৰ পঢ়িছে বুজা নাই তেতিয়াহ'লে সেইটো থিয়ৰী হৈ গ'ল সেইটো ৰিপৰ্ট হৈ থকা নাই সেইকাৰণে কমপ্লেক্সিটি মেটাৰ কৰে নেক্সট which section of a report presents detailed findings and evidence তো ৰিপৰ্ট ৰাইটিঙৰ কোনটো ছেকশ্যনত খুব বহল ভিত্তিত বিতংকৈ ফাইণ্ডিং কি ফাইণ্ডিং পালে কি প্ৰমাণ পালে কি এভিডেন্স পালে সেইবোৰ উল্লেখিত থাকে কনক্লুজন ইন্ট্ৰডাকশ্যন বডি সামাৰীটো শুদ্ধ উত্তৰ হ'ব বডি নেক্সট প্ৰশ্ন হোৱাট শুড এ কনক্লুজন ইন এ ৰিপৰ্ট ফ'কাছ অন ৰিপৰ্টৰ কনক্লুজন সামৰণিত কি ফ'কাছ কৰা হয় introducing new ideas summarizing key points and recommendations providing unnecessary details নে repeating the introduction তো শুদ্ধ উত্তৰ হ'ব summarizing key points and recommendations next প্ৰশ্ন in report writing what is an appendix
ৰিপৰ্ট ৰাইটিঙত আমি প্ৰায় এপেণ্ডিক্সটো ব্যৱহাৰ কৰোঁ এইটো হয় নেকি দ্য মেইন বডি অফ দ্য ৰিপৰ্ট এ ছেকশ্যন কণ্টেইনিং এডিশ্যনেল মেটেৰিয়েল লাইক চাৰ্টছ গ্ৰাফছ অৰ ডকুমেণ্টছ দ্য ইণ্ট্ৰডাকশ্যন টু দ্য ৰিপৰ্ট এ ব্ৰিফ চামাৰী অফ দ্য ৰিপৰ্ট তো শুদ্ধ উত্তৰ হ'ব এয়া এ ছেকশ্যন কণ্টেইনিং এডিশ্যনেল মেটেৰিয়েল লাইক চাৰ্টছ গ্ৰাফছ অৰ ডকুমেণ্ট মানে এপেণ্ডিক্স মানে এক্সট্ৰাকৈ আমি এটা পেজ ভৰাই দিওঁ তাত য'ত আমি এইটো লিখোঁ যে যিবোৰ বস্তু আমি ভিতৰত আমি লিখিবলৈ টাইম মানে স্পেচ নাপালোঁ সেইকাৰণে এক্সট্ৰাকৈ লিখি দিলোঁ যে আমি কি কি এক্সট্ৰা বস্তু ব্যৱহাৰ কৰিছোঁ ইয়াত যিটো আমি ইয়াতে ভৰাব পৰা নাই সেইটো আপুনি এপেণ্ডিক্সত লিখিব লাগে কিতাপৰ কথাও আপুনি লিখিব পাৰে নেক্সট প্ৰশ্ন হোৱাট ইজ টিপিকেলি ইনক্লুডেড ইন দ্য মেথডলজি ছেকশ্যন অফ এ ৰিপৰ্ট ৰিপৰ্টৰ মেথডলজি বুলি এটা ভাগ থাকে তাত কি ভৰোৱা হয় সাধাৰণতে দ্য কনক্লুজনছ দ্য প্ৰচেছ অৰ এপ্ৰ'চ ইউজ ফৰ ৰিচাৰ্চ অৰ ইনভেষ্টিগেশ্যন পাৰ্চনেল ৰিফ্লেকশ্যনছ নে ৰেকমেণ্ডেশ্যনছ তো শুদ্ধ উত্তৰ হ'ব দ্য প্ৰচেছ অৰ এপ্ৰ'চ ইউজ ফৰ ৰিচাৰ্চ অৰ ইনভেষ্টিগেশ্যন নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য আইডিয়েল টোন ফৰ ফৰ্মেল ৰিপৰ্ট ৰাইটিং ফৰ্মেল ৰিপৰ্ট ৰাইটিঙৰ আইডিয়েল টোনটো কি হয় সুৰটো মানে কেনেকুৱা হয় সাধাৰণতে কেজুৱেল এণ্ড ফ্ৰেণ্ডলি চাৰ্কাষ্টিক এণ্ড হিউমাৰাছ ফৰ্মেল এণ্ড অবজেক্টিভ পাৰ্চনেল এণ্ড ইম'টিভ তো শুদ্ধ উত্তৰ হ'ব সদায় ফৰ্মেল হ'ব লাগে আৰু অবজেক্টিভ আৰু থাৰ্ড পাৰ্চনত লিখা হ'ব লাগিব মই কৰিছোঁ মই গৈছোঁ তেনেকুৱাকৈ সেইটো লিখা নাযায় মানে অ'কে নেক্সট প্ৰশ্ন আমি গৈছোঁ এতিয়া প্ৰিচি ৰাইটিং প্ৰায়ে আমাৰ ইংৰাজী গ্ৰামাৰত অন্তৰ্ভুক্ত হয় বিভিন্ন পৰীক্ষাটো আহে আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ মষ্ট প্ৰবেবলি 2013 চনৰ তাত প্ৰেচি ৰাইটিঙৰ লগত জড়িত কেইটামান প্ৰশ্ন দেখা পাইছিলোঁ তো ইয়াত মই তাৰ লগত জড়িত প্ৰশ্ন ভৰাইছোঁ হোৱাট ইজ দ্য প্ৰাইমেৰী পাৰ্পছ অফ এ প্ৰেচিৰ প্ৰাইমেৰী উদ্দেশ্যটো কি টু ৰিৰাইট দ্য এণ্টায়াৰ টেক্সট ইন ডিটেইল নে টু ছামাৰাইজ দ্য মেইন আইডিয়াছ ইন এ কনচাইজ ফৰ্ম নে টু ক্ৰিটিচাইজ দ্য অৰিজিনেল টেক্সট নে টু লেংথেন দ্য অৰিজিনেল টেক্সট উইথ এডেড ডিটেইলছ শুদ্ধ উত্তৰ হ'ব আপোনাৰ টু ছামাৰাইজ দ্য মেইন আইডিয়াছ ইন এ কনচাইজ ফৰ্ম এইটোৱে মানে প্ৰেচি মানে হৈছে যদি 20 লাইনত এটা বস্তু লিখা আছে তাক আপুনি 5 লাইনত লিখি শেষ কৰি দিব লাগিব সেয়া হৈছে প্ৰেচি সাৰাংশটো সেয়া আৰু প্ৰেচি মানে হৈছে সাৰাংশই বাৰু মেইন আইডিয়া মেইন পইণ্ট মেইন আৰ্গুমেণ্টখিনিকে আপুনি ভৰাব প্ৰেচিত দিছে 20 লাইন আপুনি লিখি দিছে 25 লাইন তেতিয়াহ'লে ডেট উইল নট বি কল্ড এ প্ৰেচি ৰাইটিং সেইটো বেলেগেই হৈ যাব কিবা এটা নেক্সট which of the following is not a feature of a good প্ৰেচি তলৰ কোনটো প্ৰেচি ৰাইটিঙৰ মানে এটা ভাল গুণ নহয় ব্ৰেভিটি ক্লেৰিটি লেংডিনেছ অবজেক্টিভিটি তো শুদ্ধ উত্তৰ হ'ব লেংডিনেছ মানে এইটো ভাল ফিচাৰ নহয় এইটো থাকিবই নালাগে ব্ৰেভিটি সূক্ষ্মতা থাকিব লাগে ক্লেৰিটি স্পষ্টতা থাকিব লাগে অবজেক্টিভিটি কি উদ্দেশ্য লৈ সেইটো লিখিছে সেইটো থাকিব লাগিব লেংডিনেছ খুব দীঘল হ'লে আৰু প্ৰেচিৰ একেবাৰে অপজিটটো হৈছে লেংডিনেছ এইটো থাকিবই নহ'ব নেক্সট প্ৰশ্ন when writing a প্ৰেচি what should be omitted from the original text যেতিয়াই আমি প্ৰেচি ৰাইটিং কৰোঁ অৰিজিনেল যিটো আমাক প্ৰশ্ন দিয়া থাকিব টেক্সট যিটো থাকিব পেছেজ যিটো থাকিব তাৰ পৰা আমি কি বস্তু আমি এৰাই চলোঁ বা আমি বাদ দি দিওঁ কি আৰ্গুমেণ্টছ এক্সাম্পলছ ইলাষ্ট্ৰেশ্যনছ এণ্ড আননেচেচাৰী ডিটেইলছ মেইন আইডিয়াছ নে টপিক চেণ্টেঞ্চেছ তো শুদ্ধ উত্তৰ হ'ব এক্সাম্পলছবোৰ বাদ দিওঁ আমি ইলাষ্ট্ৰেশ্যনছবোৰ বাদ দিওঁ আৰু আননেচেচাৰী ডিটেইলবোৰ বাদ দিওঁ নেক্সট হোৱাট শুড এ গুড প্ৰেচি ৰিটেইন ফ্ৰম দ্য অৰিজিনেল পেছেজ এটা ভাল প্ৰেচি ৰাইটিঙত কি মেইন বস্তু অৰিজিনেল টেক্সট বা পেছেজৰ পৰা ধৰি ৰখা হয় একজেক্ট লেংথ অফ দ্য অৰিজিনেল টেক্সট নে দ্য অৰ্ডাৰ অফ আইডিয়াছ এণ্ড দ্য মেইন আৰ্গুমেণ্ট নে পাৰ্চনেল অপিনিয়নছ অফ দ্য ৰাইটাৰ নে ডিটেইল ডেছক্ৰিপশ্যনছ তো শুদ্ধ উত্তৰ হ'ব আপোনাৰ দ্য অৰ্ডাৰ অফ আইডিয়াছ এণ্ড মেইন আৰ্গুমেণ্ট মেইন আৰ্গুমেণ্টটো আপুনি সেই মেইন যিটো তাত তৰ্ক আগবঢ়াইছে আপুনি সেইটোক
ধৰি ৰাখিব লাগিব আৰু যি ধৰণে আইডিয়াছবোৰ মানে শৃংখলাবদ্ধভাৱে তেওঁ সেইটো প্ৰয়োগ কৰিছে বা তাত সন্নিৱিষ্ট কৰিছে সেইটো আপুনি ধৰি ৰাখিব লাগিব তেতিয়াহে মানে আপোনাৰ উদ্দেশ্যটো পূৰণ হ'ব নেক্সট প্ৰশ্ন which of the following best describes the tone of a good precis good precis মানে ভাল এটা precis ৰাইটিং তাৰ টোনটো কেনেকুৱা হোৱা উচিত biased and emotional neutral and objective casual and humorous নে aggressive and critical তো শুদ্ধ উত্তৰ হ'ব neutral and objective একেবাৰে নিউট্ৰেলকৈ হেতু লিখা হ'ব লাগিব মানে আপুনি কোনো সাইডে যাব নহব আৰু এটা অবজেক্টিভ মাইন্ডসেট লৈ থাকিব লাগিব তাত উদ্দেশ্য লৈ আৰু মানে এটা মানে আইডিয়া লৈ হেতু যাব লাগিব নেক্সট what is the correct approach when writing a precis precis writing কৰোঁতে আমি কোনটো ৰাস্তাটো লওঁ using direct quotations from the text নে paraphrasing the original text in your own words নে including your personal interpretations নে avoiding key points of the original text তো শুদ্ধ উত্তৰটো হ'ব paraphrasing the original text in your own word তো আপুনি যিমান পাৰে নিজৰ ভাষাত নিজৰ শব্দত নিজৰ বাক্যত সৃষ্টিশীলতা মানে ভৰাই ক্ৰিয়েটিভিটি ভৰাই তাক লিখিব লাগিব প্যাৰাফ্ৰেজ কৰিব লাগিব ইফ ইউ ইউজ সেম টু সেম তেতিয়াহ'লে সেইটো ভুল হ'ব সেম টু সেম কেতিয়াও লিখা নহয় আপুনি নিজৰ ষ্টাইলত প্যাৰাফ্ৰেজ কৰি লিখিব লাগিব এইটো কাৰেক্ট এপ্ৰোচ এইটো নেক্সট হাউ শুড এ precis start precis আৰম্ভণিটো কেনেকুৱা হোৱা উচিত A. By stating the original author's name and the central theme of the text. Ne B. With a question. C. By giving your opinion on the text. Ne with a lengthy introduction. শুদ্ধ উত্তৰটো হ'ব precis সদায় by stating the original author's name and the central theme of the text. সদায় আমি অথৰৰ নামটোক লম তাক হেতু মানে আমি হেতু একনলেজ কৰিম আৰু সেন্ট্ৰেল থিমটো যেটো হয় হেতু আমি ভৰাম মানে হেতু আৰম্ভণতে কৰিম মানে আমি হেতু নেক্সট ইন precis writing what should be the relationship between the precis and the original text precis writingত precis writingৰ যেটো মানে মূল যেটো বডি হ'ব তাৰ লগত অৰিজিনাল টেক্সটৰ মাজৰ ৰিলেচনটো কেনেকুৱা হোৱা উচিত The precis should be more detailed than the original. The precis should faithfully represent the meaning of the original text. The precis should introduce new ideas not present in the original. The precis should avoid the main points of the original text. শুদ্ধ উত্তৰটো হ'ব the precis should faithfully represent the meaning of the original text তো যেটো original text দিছে precis লিখিবলৈ হেতু যাতে আপুনি তাৰ মিনিংটো যাতে খেলিমেলি কৰি নিদিয়ে মিনিংটো যদি আপুনি খেলিমেলি কৰি দিয়ে তেতিয়াহলে that will not be called a precis writing বুঝছে নহয় হেতু খেলিমেলি হ'ব তো হেতু কৰাটো অনুচিত next what should a precis writer avoid while summarizing the original text যেতিয়া এজন ব্যক্তিয়ে বা যেতিয়া এজন precis writer precis লিখিব তেতিয়া তেওঁ সামাৰাইজ যেতিয়া অৰিজিনাল টেক্সটৰ পৰা সামাৰাইজ কৰিব তেতিয়া তেওঁ মানে কি বস্তুটো এৰাই চলা উচিত including the main ideas using their own words changing the meaning or tone of the original text and retaining the structure of the original text তো শুদ্ধ উত্তৰ হ'ব changing the meaning or tone of the original text তো কোনো কাৰণতে আপুনি যেটো প্ৰশ্ন দিয়া থাকিব precis লিখিবলৈ কাৰণে হেতুৰ মিনিংটো আৰু টোনটো যাতে আপুনি চেঞ্জ কৰি নেপেলায় Next, what is the ideal length of a precis in relation to the original text? তো কৈছে যে ideal length of a precis writing কি হয় original textত বলে let's say 20 লাইন দিছে তেতিয়া হলে ideal length কিমান হোৱাটো উচিত about the same length বলে same হ'ব তেনেকুৱা নেকি 1/4 to 1/3 of the original text 1/4 হ'ব নে মানে 1/4 পৰা 1/3 original text পৰা নে longer than the original text নে বলে original কৈ বহুত দীঘল নে twice the length of the original নে বলে original কৈ double
তো শুদ্ধ উত্তৰটো হ'ব 1/4 to 1/3 of the original text বুজিলে নহয় 1/4 to 1/3 মই এইটো ক'লোঁ অথনি যদি 5 লাইন হয় আপুনি 2 লাইনত শেষ কৰিব পাৰিব লাগিব আৰু এইটো পৰা যায় নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য মেইন পাৰ্পজ অফ এ পোষ্টাৰ ৰাইটিং বা পোষ্টাৰ পোষ্টাৰৰ মুখ্য উদ্দেশ্যটো কি টু প্ৰভাইড ডিটেইল ইন ডেপথ ইনফৰমেশ্যন to visually convey key information quickly and effectively, to confuse the reader, to entertain with stories. কোনটো হ'ব পোষ্টাৰ শুদ্ধ উত্তৰ হ'ব to visually convey key information quickly and effectively. তো পোষ্টাৰ ৰাইটিং এইভাবে কৰা হয় যাতে মূল যিবোৰ তথ্য থাকে তাক সহজতে আৰু ফলপ্ৰসূভাৱে আৰু সোনকালে আমি ভৰাব পাৰোঁ আৰু মানুহৰ আকৰ্ষণ মানে মানুহক আকৰ্ষিত কৰিব পাৰোঁ নেক্সট which of the following is not a characteristics of an effective poster তো তলৰ কোনটো ফলপ্ৰসূ পোষ্টাৰ ৰাইটিঙৰ বৈশিষ্ট্য নহয় বুলি কৈছে ক্লিয়াৰ এণ্ড কনচাইজ টেক্সট এংগেজিং ভিজুৱেলছ অৰ গ্ৰাফিক্স লেংদি পেৰাগ্ৰাফছ নে লাৰ্জ এণ্ড ৰিডেবল ফন্টছ তো শুদ্ধ উত্তৰ হ'ব আপোনাৰ লেংদি পেৰাগ্ৰাফ যদি লেংদি পেৰাগ্ৰাফ আপুনি পোষ্টাৰত লিখি দিয়ে তেতিয়াহ'লে কোনেও সেইটো চাই থকাৰ মানে ধৈৰ্য নাই সেইবাবে যেতিয়া আপোনালোকে ক'ৰবাত পোষ্টাৰ দেখে খুব কম শব্দ লিখা থাকে ধুনীয়া ষ্টাইলত লিখে বিভিন্ন ধৰণৰ ভিজুৱেলাইজ ইমেজ তাত মানে ইউজ কৰে তেনেকুৱা কৰে মানে বুজি পালে তো লেংদি পেৰাগ্ৰাফ যদি কৰে সেইটো নহ'ব আৰু কোনো নপঢ়ে হোৱাট শুড বি দ্য ফ'কাছ ৱেন ডিজাইনিং এ পোষ্টাৰ পোষ্টাৰ এটা ডিজাইন কৰোঁতে আমি কি ফ'কাছ কৰাটো উচিত কমপ্লেক্স ৱৰ্ডিং আই কেচিং ডিজাইন উইথ এ ক্লিয়াৰ মেছেজ ডিটেইল এনালাইচিছ লেংদি এক্সপ্লেনেশ্যনছ তো শুদ্ধ উত্তৰ হ'ব আই কেচিং ডিজাইন উইথ এ ক্লিয়াৰ মেছেজ তো একেবাৰে আই কেচিং চকুত লগা হ'ব লাগিব আৰু একেবাৰে স্পষ্ট তাত বাৰ্তা থাকিব লাগিব বুজি পালে কম শব্দ স্পষ্ট শব্দ নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ৰোল অফ ভিজুৱেলছ ইন এ পোষ্টাৰ তো পোষ্টাৰত ভিজুৱেলৰ ৰোলটো কি টু ডেক'ৰেট দ্য পোষ্টাৰ উইথাউট এডিং মিনিং টু ছাপৰ্ট এণ্ড এনহেন্স দ্য মেছেজ অফ দ্য টেক্সট টু ডিষ্ট্ৰেক্ট দ্য অডিয়েন্স নে টু ৰিপ্লেচ অল ৰিটেন কণ্টেণ্ট তো শুদ্ধ উত্তৰ হ'ব টু ছাপৰ্ট এণ্ড এনহেন্স দ্য মেছেজ অফ দ্য টেক্সট তো আমি যেতিয়াই পোষ্টাৰত এটা ইমেজ ভৰাওঁ ইমেজ তাত ড্ৰ কৰোঁ তেতিয়া আমি সদায় এইটো কথাটো ভবা উচিত যে এইটো কিমান ৰেলিভেণ্ট হয় মেছেজটো দিছে কিবা এটা ফটোটো দিছে কিবা এটা যদি তাত মানে সামঞ্জস্যৰ যদি অভাৱ হয় তেতিয়াহ'লে কিন্তু সেইটো সমস্যা বাঢ়িব সেইটো মানে মেইন তাৰ কাম নহ'বগৈ আৰু নেক্সট হোৱাট ইজ দ্য আইডিয়েল টোন ফৰ দ্য লেংগুৱেজ ইউজড ইন পোষ্টাৰ পোষ্টাৰৰ যিটো লেংগুৱেজ হ'ব তাৰ আইডিয়েল টোনটো কি হ'ব ফৰ্মেল এণ্ড টেকনিকেল কেজুৱেল এণ্ড কলকুৱেল মানে যিটো আমি ঘৰুৱা ভাষাত কথা পাতোঁ তেনেকুৱা নেকি ক্লিয়াৰ পাৰ্চুৱেচিভ এণ্ড ডাইৰেক্ট নে কনফিউজিং এণ্ড কমপ্লেক্স তো শুদ্ধ উত্তৰ হ'ব ক্লিয়াৰ হ'ব লাগিব স্পষ্টতা পাৰ্চুৱেচিভ মানে মানুহে পঢ়ি মানে মানুহে যাতে এইটো ফিল কৰে যে হয় এইটো মানে কৰিব লাগিব বা এইটো কিনিব লাগিব মানে তেনেকুৱা এটা বস্তু যাতে তেওঁলোকৰ মূৰত মানে সেইটো ক্লিক কৰে আৰু ডাইৰেক্ট স্পষ্টকৈ আৰু চিধি কথা ক'ব লাগিব নেক্সট ইন পোষ্টাৰ ৰাইটিং হোৱাট ইজ দ্য ইম্পৰ্টেঞ্চ অফ দ্য টাইটেল পোষ্টাৰ ৰাইটিঙত টাইটেলৰ গুৰুত্বটো কিমান ইট কেন বি স্কিপ বাদ দিয়া যাওক ইট শুড বি লং এণ্ড ডেছক্ৰিপটিভ দীঘল হ'ব লাগে খুব বৰ্ণনা কৰিব লাগে ইট শুড গ্ৰেভ এটেনশ্যন এণ্ড ইণ্ডিকেট দ্য পোষ্টাৰ্ছ মেইন মেছেজ ইট শুড বি ইন স্মল প্ৰিণ্ট কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব ইট শুড গ্ৰেভ এটেনশ্যন এণ্ড ইণ্ডিকেট দ্য পোষ্টাৰ্ছ মেইন মেছেজ তো চাবলৈ গ'লে পোষ্টাৰ ৰাইটিঙেই হওক বা যিমানে এডভান্স ৰাইটিং স্কিল আছে মেক্সিমাম মানে কথাবোৰে আমাৰ প্ৰেগমেটিক লাইফৰ লগত জড়িত যদি আপুনি অলপমান কমন চেন্স ব্যৱহাৰ কৰিব চায় তো নিশ্চয় শুদ্ধ উত্তৰ বাছি উলিয়াব পাৰিব নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য বেষ্ট ৱে টু অৰ্গেনাইজ ইনফৰমেশ্যন অন এ পোষ্টাৰ পোষ্টাৰ এটাত আটাইতকৈ ভাল ৰাস্তাটো কি হ'ব য'ত আমি ইনফৰমেশ্যনটো
অৰ্গেনাইজ কৰোঁ সংগঠিত কৰোঁ randomly placing text and images using headings subheadings and bullet points to break up information writing lengthy paragraphs of text avoiding visuals তো শুদ্ধ উত্তৰ হ'ব using headings subheadings and bullet points to break up information তো যিমান পাৰে হেডিং ইউজ কৰক সাবহেডিং ইউজ কৰক বুলেট পইণ্ট ইউজ কৰক যাতে ইনফৰমেশ্যনবোৰ ভাঙিব পাৰোঁ আৰু কম শব্দত বেছি কথা ক'ব পাৰোঁ নেক্সট which of the following should be avoided when creating a poster যেতিয়া আমি পোষ্টাৰ এটা সৃষ্টি কৰোঁ তেতিয়া আমি কি বস্তু এৰাই চলা উচিত overcrowding the poster with too much information using bold fonts for key points including relevant images using contrasting colors for readability শুদ্ধ উত্তৰটো হ'ব overcrowding the poster with too much information অসংখ্য বস্তু যদি আপুনি পোষ্টাৰত লিখি দিয়ে তেতিয়াহ'লে সেই পোষ্টাৰটো কোনেও নপঢ়ে নেক্সট what should be the first step in creating a poster পোষ্টাৰ এটা ক্ৰিয়েট কৰোঁতে প্ৰথম খোজটো কি হোৱা উচিত designing the layout without knowing the content deciding on the message or theme of the poster choosing random images first writing lengthy content before focusing on design তো শুদ্ধ উত্তৰ হ'ব deciding on the message or theme of the poster যেতিয়া আপুনি এটা পোষ্টাৰ লিখিবলৈ লয় তেতিয়া এইটো কথাটো নিজক সোধা উচিত যে ইয়াৰ মেইন মেছেজটো কি বা ইয়াৰ মেইন বিষয়টো কি থিমটো কি নেক্সট how can you ensure that the poster communicates effectively আপুনি কেনেকৈ এইটো কথা নিশ্চিত কৰিব যে পোষ্টাৰ ৰাইটিঙত যিটো পোষ্টাৰ আপুনি সৃষ্টি কৰিছে সেইটোৱে মানে আপুনি কোৱাটোৱে মানে ফলপ্ৰসূ হ'ব use only text with no images focus on visual hierarchy with the most important information standing out use small fonts and complex language provide as much information as possible শুদ্ধ উত্তৰ হ'ব আপোনাৰ focus on visual hierarchy যিমান পাৰে আপুনি দৃশ্য ভৰাবলৈ চেষ্টা কৰক with the most important information standing out তাৰে ভিতৰতে যিবোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ব সেইবোৰ যাতে জিলিকি উঠে হেতু আপুনি ফোকাস কৰক next what is the primary purpose of an advertisement writing or মূল উদ্দেশ্যটো কি to entertain the audience to inform and persuade the audience to take action to confuse the reader to provide lengthy explanation to শুদ্ধ উত্তৰ হ'ব to inform and persuade the audience to take action advertisement writing or মানে বা এডভাৰটাইজ মানুহে যেতিয়া লিখে তো হেতাৰ মুখ্য উদ্দেশ্যটোৱে হৈছে যে মানুহক সেই বস্তুৰ প্ৰতি আগ্ৰহ অনোৱা বা হেতু মানে চেষ্টা কৰা তো ম্যাক্সিমাম টাইমত আমি এইটোৱে কৰোঁ যে তেওঁ সেই ইনফৰমেশ্যনটো দিলোঁ আৰু তেওঁ সেই বস্তুটো কিনিবলৈ বা নিজৰ ঘৰত ব্যৱহাৰ কৰিবলৈ নিজৰ জীৱনত হেতু আনিবলৈ মানে একচনত আমি হেতু চেঞ্জ কৰিব পাৰিব লাগিব ট্ৰান্সফৰ্ম কৰিব পাৰিব লাগিব হেতুৱে ইয়াৰ মূল উদ্দেশ্য which of the following is not a key feature of an effective advertisement তলৰ কোনটো effective advertisementৰ গুণ নহয় clear message attractive visuals complex and technical language call to action শুদ্ধ উত্তৰ হ'ব complex and technical language advertisementটো হৈছে যিকোনো ব্যক্তিয়ে যদি হেতু পঢ়ে যাৰ অলপ হলেও জ্ঞান আছে বা যি আখৰ চিনি পায় তেনে ব্যক্তি মানে অলমান মানে তেওঁ যদি এবাৰো চকু ফুৰাই চাই তেওঁ মানে হেতু কমপ্লেক্স যদি হয় তেওঁ হেতু বুজি নাপাব টেকনিক্যাল ভাষা থাকিলে তেওঁ হেতু বুজি নাপাব সেই কাৰণে এটো কেতিয়াও নকৰিব বুলি কৈছে নেক্সট what is a call to action CTA বুলি এটা কনসেপ্ট আছে এডভাৰটাইজমেন্ট ৰাইটিংৰ লগত এটো জড়িত হয় এটো হয় কি a random statement in the ad a specific instruction encouraging the audience to take immediate action that is for example buy now a detailed explanation of the product a list of company policies কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব a specific instruction encouraging the audience to take immediate action মানে মানুহক হেতু এডভাৰটাইজমেন্টটো পঢ়াৰ লগে লগে এটো ফিল কৰাব লাগে যে এতিয়াই কিনি লওক নহলে কিন্তু
পিছত নাপাবও পাৰে যেনে লিমিটেড ছিট বুলি থাকে ক'ৰবাত এতিয়াই কিনক অফাৰ চলি আছে তেনেকুৱা যে গতিকে সেয়াই হৈছে কল টু একশ্যন লকে মানে Next, which of the following is essential for grabbing attention in an advertisement? তলৰ কোনটো attention grab কৰিবলৈ ধৰি ৰাখিবলৈ টানিবলৈ এটা প্ৰয়োজনীয় বস্তু হয় small dull fonts, a catchy headline, long paragraphs of text, complex language তো শুদ্ধ উত্তৰ হ'ব catchy headline খুব মানে আকৰ্ষণীয় এটা শীৰ্ষক দিব লাগিব Next, in advertisement writing, what should the tone generally be? So, advertisement writing or tone to kenekwa hua usit formal and distant, friendly, engaging and persuasive, angry and critical, confusing and unclear. Huddho uttor hobo friendly hobo lage, engaging hobo lage or persuasive. Next, which of the following is the best approach for writing an advertisement? Advertisement writing or babe ataitko bhal pontha to ki? Use long descriptive sentences, focus on concise and impactful language, provide all the details of the product, avoid any visuals. To huddho uttor hobo focus on concise, khub সংক্ষিপ্ত and impactful aru mane prabhav pelabo para bhasha ব্যৱহাৰ কৰিব লাগিব what role do visuals play in an advertisement advertisementত চিত্ৰ বা যিকোনো এনেকুৱা মানে কথা যিবোৰে মানুহক আকৰ্ষণ কৰিব পাৰে তাৰ ৰোলটো কি ভূমিকাটো কি they are used just for decoration they enhance the message and grab attention they are unnecessary in most ads they should overpower the text completely they enhance the message and grab attention eya hoise huddho kotha next what should an advertisement focus on advertisement eta kihot focus koratu usit advertisement writing ot mane the features of the product the benefits of the product to the customer the history of the company personal stories of the advertiser শুদ্ধ উত্তৰ হ'ব the benefits of the product to the customer তো যেতিয়া আপুনি advertisement writing-ত যিকোনো প্ৰডাক্টৰ কথা উল্লেখ কৰিছে হেতু কাস্টমাৰৰ কাৰণে কিয় বেনিফিট কিয় হেতু লাভদায়ক হয় হেতু আপুনি তাত কিন্তু স্পষ্টকৈ উল্লেখ কৰিব লাগিব যাতে মানুহে হেতু আগ্ৰহ দেখুৱাই বা লগালগ হেতু একচনলে ৰূপান্তৰিত হয় নেক্সট which of the following is most important for making an advertisement memorable advertisement এতিয়াও মানে ৰাইটিঙৰ ক্ষেত্ৰত হয়তো খুব বেছি নহব পাৰে কিন্তু আমি যদি ভিজুৱেলৰ ক্ষেত্ৰত চাওঁ বহুত আমি দেখা পাইছো ভিডিঅ ক্ষেত্ৰত এডভাৰটাইজমেন্ট আজিও আমাৰ ব্ৰেইনত হেতু চলি থাকে বহুত পুৰণি হ'ব পাৰে তো হেতু কিহৰ কাৰণে হয় কাৰণ তাত মানে তেওঁলোকে এনেকুৱা বস্তু এটা ভৰাই যেটো মেমোৰেবল হৈ থাকে ঠিক তেনেকুৱাকে আমি যেটা এডভাৰটাইজমেন্ট ৰাইটিং কৰো মেমোৰেবল কৰাত কিহে সহায় কৰে a clear and simple message a complex wording technical descriptions na lengthy text শুদ্ধ উত্তৰ হ'ব একেবাৰে সিম্পল আৰু ক্লিয়াৰ মেসেজ যেনে এতিয়া লক নহলে পস্তাওক তেনেকৈ আমি ইউজ কৰিব পাৰো মানে next what should be avoided in advertisement writing advertisement যেতিয়া আমি লিখিম তেতিয়া আমি কি বস্তুটো আতৰাই চলিব লাগে overloading the ad with too much information using persuasive language highlighting the unique features of the product adding a call to action শুদ্ধ উত্তৰ হ'ব overloading the ad with too much information আপুনি অসংখ্য যদি বস্তু ভৰাই দিয়ে হেতু কোনো নাচায় নপঢ়ে next it is related to job application writing what is the primary purpose of a cv curriculum vitae tar mukhya uddeshyo ki to entertain the reader to summarize educational background and professional experience to provide personal opinions to list hobbies and interests only শুদ্ধ উত্তৰ হ'ব আপোনাৰ to summarize educational background and professional experience তো আপোনাৰ যিমানবোৰ educational achievement আছে অন্যান্য কথা আছে professional experience আছে হেবোৰ আপুনি এই সিভি বা বায়োডাটাৰ জৰিয়তে ধুনিয়াকে ডিসিপ্লিন কৈ তাত ভৰাব পাৰে next which of the following should be included in a job application letter তলৰ কোনটো job application letter ভৰুৱাটো
জৰুৰী detailed personal history, a brief introduction, relevant qualifications, and a call to action, a list of every job ever held, irrelevant personal stories. তো শুদ্ধ উত্তৰ হ'ব a brief introduction, এইটো ভৰাবই লাগে, relevant qualification, এইটো লাগেই যিবোৰ প্ৰাসংগিক আপোনাৰ কোৱালিফিকেশ্যন আছে, আৰু a call to action, সেইবোৰ লাগিবই. Next, in a CV, which section typically follows the personal information? তো CVত এটা personal information ভৰোৱা section থাকে, সেইটো আমি কি বুলি ক'ম? Hobbies and interests, work experience, references, নে social media links? তো শুদ্ধ উত্তৰ হ'ব work experiences. সেইটোৱে আমাৰ personal বস্তু হ'ব. Next, what is the ideal length of a CV for most job application? তো যেতিয়া আমি job application এটা লিখিম তেতিয়া ideal length কিমান থাকিব লাগে? 1 page, 2 to 3 pages, 5 pages, it can be as long as necessary. শুদ্ধ উত্তৰ হয় 2 বা 3 pages. Next, which of the following should not be included in a biodata? Biodatat আমি যি বস্তু লিখিম হেতু মানে এটা বস্তু নিলিখিলেও হয় বা হেতু লিখিব নালাগে বুলি কয়। তো কি হেতু? পাৰ্সোনেল identification information, educational qualifications, complete medical history, hobbies and interests. তো শুদ্ধ উত্তৰ হ'ব complete medical history. আপোনাৰ কি বেমাৰ আছে, কি কথা আপুনি হেবোৰ তাত সন্নিবিষ্ট কৰাৰ কোনো প্ৰয়োজন নাই. Next, what is the best way to structure a CV? CV এটা গঠাৰ বা গাঁথনি কৰাৰ best way to কি হয়? Randomly list experiences and education, chronologically or functionally focusing on the most relevant information first, only include work experience, include only hobbies and interests. তো শুদ্ধ উত্তৰ chronologically or functionally focusing on the most relevant information first. তো আপুনি chronologically মানে ক্ৰমাগতভাৱে বস্তুবোৰ ভৰাব লাগিব ইনফৰমেশ্যনবোৰ, য'তে ত'তে যি টি ভৰালে সেইটো নহ'ব. Next, in a job application letter writing, what should the closing paragraph typically include? তো যেতিয়া আমি job application letter লিখোঁ তেতিয়া closing paragraphত আমি কি বস্তু ভৰাওঁ? A request for a specific salary, a thank you and a statement of hope for a follow-up, personal opinions about the company, irrelevant personal anecdotes. শুদ্ধ উত্তৰ হ'ব আপোনাৰ thank you, a thank you B হ'ব, and a statement of hope for a follow-up. মানে আপোনাক যাতে কণ্টেক্ট কৰে আপুনি সেইটো অলপমান hope অলপ তাতো ভৰাব লাগে. Next, which of the following is a key element to highlight in a CV? CVত আমি এটা খুব গুৰুত্বপূৰ্ণভাৱে তাত এটা বস্তু ফ'কাছ কৰাটো প্ৰয়োজন, সেইটো কি হয়? Personal details irrelevant to the job, skills and achievements relevant to the job applied for, lengthy descriptions of previous roles, a list of every book ever read. শুদ্ধ উত্তৰ হ'ব স্কিলছ এণ্ড এচিভমেণ্টছ ৰেলিভেণ্ট টু দ্য জব এপ্লাইড ফৰ. তো আপুনি যিটো জবৰ কাৰণে এপ্লাই কৰিছে তাৰ বাবে প্ৰয়োজনীয় স্কিল আৰু এচিভমেণ্ট আপোনাৰ যে আছে আপুনি হেতুক আপোনাৰ CVত ফ'কাছ কৰিবলৈ চেষ্টা কৰিব. Next, when should you tailor your CV for a specific job application? কেতিয়া আপুনি আপোনাৰ CVটো কিছুমান বেলেগ চাকৰি মানে নিৰ্দিষ্ট চাকৰিৰ কাৰণে নিৰ্দিষ্ট ধৰণে এপ্লিকেশ্যনটো টেইলাৰ কৰিব, মানে কাটকুট কৰি মিলাব. Always, only when applying for a prestigious job, it's not necessary to tailor it, only if you have time. শুদ্ধ উত্তৰ always. আপুনি প্ৰতিটো চাকৰিৰ কাৰণে বেলেগ বেলেগকৈ CV কিন্তু বনাব লাগিব, চবৰ কাৰণে এইটো এটা হ'লে নহ'ব. One size does not fit for all. Next, what is the primary difference between a CV and a resume? CV আৰু resume এই দুটাৰ মাজৰ পাৰ্থক্যটো কি? A CV is always longer and more detailed. A resume is shorter and more concise. A resume includes references. A CV doesn't. A CV is used only for academic positions, while a resume is for all jobs. There is no difference. They are interchangeable terms. শুদ্ধ উত্তৰ হ'ব A CV is always longer. কাৰিকুলাম ভিটাইটো সদায় দীঘলীয়া হয় এণ্ড মোৰ ডিটেইল আৰু তাত বিতংকৈ কথাবোৰ উল্লেখ থাকে.
resume is shorter resume to বহুত ছুটি থাকে and more concise আৰু বহুত সংক্ষিপ্ত হয় next what is the primary purpose of an expository essay essay ৰ বিভিন্ন ধৰণৰ ভাগ আছে তো expository essay ইয়াৰ মুখ্য উদ্দেশ্যটো কি to entertain the reader, to persuade the reader, to explain or inform the reader about the specific topic, to narrate a personal story. শুদ্ধ উত্তৰ হ'ব to explain or inform the reader about a specific topic. Next প্ৰশ্ন which of the following is a key feature of a persuasive essay? তলৰ কোনটো persuasive essay ৰ মুখ্য বৈশিষ্ট্য হয় Presentation of facts only, use of emotional appeal and arguments to convince the reader, a detailed analysis of the subject, a narrative style. Huddha uttor, use of emotional appeal and arguments to convince the reader. Next, what is the primary focus of a descriptive essay? Descriptive essay primary focus to key to provide a straightforward analysis, to tell a story, to create a vivid picture of a person, place or event using sensory details, to argue a specific point. Huddha uttor, to create a vivid picture of a person, place or event using sensory details. Next, in a narrative essay, what is typically included? A series of facts and statistics, a personal story or experience with a clear plot, a critical analysis of a theory, a review of literature. Narrative essay সাধাৰণতে কি থাকে বুলি কৈছে a personal story or experience with a clear plot তো প্ৰায় personal story থাকে experience থাকে আৰু clear plot থাকে next which of the following is essential in an argumentative essay argumentative essay কি বস্তুটো essential হয় use of a single perspective presentation of multiple viewpoints and counter arguments strictly personal opinions lengthy descriptions without clear points to শুদ্ধ উত্তৰ presentation of multiple viewpoints and counter arguments next প্ৰশ্ন what should be included in the introduction of an essay essay introduction আমি কি ভৰাও detailed examples a strong thesis statement and an overview of the main points a summary of the conclusion irrelevant information শুদ্ধ উত্তৰ a strong thesis statement and থাকিবই লাগিব and an overview of the main point আৰু main point or তাত অলপমান সাৰাংশটো থাকিব লাগিব Next, which type of essay focuses on the writer's personal feelings and experiences? তো তলৰ কোনটো essay লেখকৰ ব্যক্তিগত অনুভৱ আৰু ব্যক্তিগত যিবোৰ অভিজ্ঞতা তাক মানে বেছি ফোকাস কৰে expository essay descriptive essay narrative essay persuasive essay এটো হ'ব narrative essay Next, what is the main difference between a formal and informal essay? Formal or informal essay মাজৰ পাৰ্থক্যটো কি? Formal essays are more structured and objective. Informal essays are more personal and conversational. B. Informal essays are longer than formal essays. C. Formal essays do not have a thesis statement. Number D. Informal essays are only written for entertainment. শুদ্ধ উত্তৰ Formal essays are more structured and objective. Informal essays are more personal and conversational. Next, in which type of essay would you most likely find a hook at the beginning? তো এনে কি essay type আছে য'ত আৰম্ভণিৰ পৰা কিবা এটা hook থাকে descriptive essay argumentative essay narrative essay persuasive essay তা ক'ব persuasive hook মানে আপোনাক মানে ধৰি ৰাখিছে hook মানে তো এনেটো সেই বৰখি যিটো বৰখি বাবলে যে যিটো ইউজ কৰা হয় তাকো হুকে কয় তো তেনেকুৱা মানে আপোনাক হুক কৰি থয় হেতু পাৰসুয়েটিভ আপোনাক মানে পটিয়ন নিয়াবলে হেতু লিখা যায় what is a common structure for essays তো common structure কি হয় কৈছে introduction body paragraph conclusion title summary references random paragraphs without a structure only body paragraphs শুদ্ধ উত্তৰ introduction থাকিব body paragraph থাকিব conclusion থাকিব Next, what is the primary purpose of note taking or মূল উদ্দেশ্যটো কি to create lengthy documents to record important information for better understanding and retention to write a final essay to
to summarize entire textbook. শুদ্ধ উত্তৰ হ'ব to record important information for better understanding and retention. সেইকাৰণে note taking to কৰা হয়. Next, which of the following methods is commonly used for effective note taking? ফলপ্ৰসূ note taking ৰ বাবে কোনটো মেথডটো ব্যৱহাৰ কৰা হয়? Writing in full sentences only, the Cornell methods, using only bullet points without context, highlighting everything. The Cornell method. এটো খুব বেছি ব্যৱহাৰ কৰা হয় যদি আপোনালোকে নাজানে গুগলত মাৰি চাব বা ইউটিউবত মাৰি চালে সেইটো ওলাই আহিব. Next, what should be included in the summary section of the Cornell method? Cornell method or summary section at kuntu bostami bhorao. Only new vocabulary, a concise overview of the main points covered, detailed explanations of every topic, personal opinions about the topics, a concise overview of the main points covered. Next, which technique is best for making notes during a lecture? Lecture lecture যদি আপুনি উপস্থিত আছে তেতিয়া কোনটো মানে বেষ্ট টেকনিক হয় নোট টেকিংৰ? Writing down everything the lecturer says, listening actively and summarizing key points, reading from a textbook, doodling to stay engaged. Listening actively hobo or summarizing the key points hobo. What is the benefit of using abbreviations and symbols in note taking? Note taking on ami abbreviation use কৰাটো লাভটো কি? They make notes look unprofessional. They take up more space. They save time and space, allowing for quicker writing. They complicate the notes. শুদ্ধ উত্তৰ, they save time and space, allowing for quicker writing. Next, what is the main difference between note taking and note making? Note taking and note making or major mool parthokyoto ki? Note taking is more formal than note making. Note taking is recording information, while note making is organizing and synthesizing information. There is no difference, they are interchangeable. Note making is only for final projects. Note taking is recording information, while note making is organizing and synthesizing information. তো নোট টেকিং হৈছে ৰেকৰ্ডিং ইনফৰমেশ্যন, কিন্তু নোট মেকিং হৈছে অৰ্গেনাইজ কৰি ধুনীয়াকৈ মিলাই চিন্থেচাইজ কৰি লিখা. নেক্সট, when is it most beneficial to review and revise your note? তো নোট মেকিং বা টেকিং কৰাৰ পিছত কোনটো আটাইতকৈ ভাল ৰাস্তা হয় য'ত আমি ৰিভিউ আৰু ৰিভাইজ কৰোঁ? Never. Notes are only for reference immediately after the lecture or reading, only before exam, once every month, immediately after the lecture or reading hobo. Which note taking technique involves creating a mind map? তো তলৰ কোনটো নোট টেকিং এটা মাধ্যম হয় য'ত মানে মাইণ্ড মেপটো ব্যৱহাৰ কৰা হয়? লাইনিয়াৰ নোট টেকিং, আউটলাইনিং, ভিজুৱেল নোট টেকিং, সামাৰাইজিং. এইটো ভিজুৱেল নোট টেকিং হ'ব. What is a key feature of effective notes? Effective noter এটা প্ৰধান বৈশিষ্ট্যটো কি? They are lengthy and detailed, they are clear, concise and organized, they include personal opinions, they are written in a single paragraph, they are clear, concise and organized. Which tool can enhance note making? Note making বাবে কোনটো টুলটো ভাল? A calculator, computer or digital note taking app, a notebook with blank pages, a ruler. শুদ্ধ উত্তৰ, a computer or digital note taking app. এতিয়া আহোঁ আমি আৰ্টিকল ৰাইটিং. What is the primary purpose of an article writing বা article? To entertain the reader, to inform, persuade or entertain an audience, to provide a personal diary entry, to summarize a novel. To inform, persuade or entertain an audience. Next, which of the following elements is essential in the introduction of an article? আৰ্টিকলৰ ইন্ট্ৰডাকশ্যনৰ বাবে তলৰ কোনটো তত্ত্বটো জৰুৰী? A detailed explanation of every point, a hook to engage the reader and a clear thesis statement, irrelevant personal anecdotes, a list of references. শুদ্ধ উত্তৰ, a hook to engage the reader and a clear thesis statement. আৰম্ভণিতে এনেকুৱা এটা thesis statement বা এনেকুৱা এটা hook ব্যৱহাৰ কৰি থ'ব লাগে যিটো মানুহক ধৰি ৰাখে. In article writing, what is the function of subheading? Article writing ot subheading or কাৰ্যটো কি? To confuse the reader, to break up the text and guide the reader through the article, to make the article look longer, to replace the need for paragraphs. শুদ্ধ উত্তৰ, to break up the text and guide the reader through the article. Next, what type of tone is typically used in a formal article? Formal article আমি সাধাৰণতে কেনেকুৱা সুৰ ব্যৱহাৰ কৰোঁ? Casual and conversational, humorous and sarcastic, objective and
ইনফৰ্মেটিভ, ইম'চনেল এণ্ড ছাবজেক্টিভ। এতিয়া হ'ব অবজেক্টিভ হ'ব লাগিব আৰু ইনফৰ্মেটিভ হ'ব লাগিব। উইচ অফ দ্য ফলোয়িং শ্বুড বি এভইডেড ইন এন আৰ্টিকল। তলৰ কোনটো আমি আৰ্টিকল ৰাইটিঙত ব্যৱহাৰ নকৰোঁ? ক্লিয়াৰ এণ্ড কনচাইজ লেংগুৱেজ, অভাৰলি কমপ্লেক্স জাৰ্গন উইথাউট এক্সপ্লেনেশ্যন, ৰেলিভেণ্ট এক্সাম্পলছ এণ্ড এভিডেন্স, এ ষ্ট্ৰং কনক্লুজন। অভাৰলি কমপ্লেক্স জাৰ্গন উইথাউট এক্সপ্লেনেশ্যন। আপুনি এক্সপ্লেইন নকৰাকৈ টান টান শব্দ বা কনচেপ্ট ব্যৱহাৰ কৰিলে নহ'ব। হোৱাট ইজ দ্য বেষ্ট ৱে টু এনচিয়'ৰ এন আৰ্টিকল ইজ এংগেজিং। আৰ্টিকল ৰাইটিঙত যাতে সকলো মানুহে যেতিয়া আৰ্টিকলটো পঢ়িব, যিকোনো ব্যক্তিয়ে সেইটো যাতে তেওঁলোকক ধৰি ৰাখিব পাৰে, সেইকাৰণে আপুনি কি কৰিব? ইউজ লং কমপ্লিকেটেড চেণ্টেন্সেছ, ইনক্লুড কোটছ, এনেকডটছ এণ্ড ৰিলেটেবল এক্সাম্পলছ, ৰাইট ইন এ মনোটনাছ ষ্টাইল, ফ'কাছ অনলি অন ফেক্টছ উইথাউট কনটেক্সট। ইনক্লুড কোটছ, এনেকডটছ এণ্ড ৰিলেটেবল এক্সাম্পলছ হ'ব শুদ্ধ উত্তৰ। হাউ শ্বুড দ্য কনক্লুজন অফ এন আৰ্টিকল বি ষ্ট্ৰাকচাৰ্ড। আৰ্টিকলৰ এণ্ডিংটো কেনেকুৱা মানে গাঁথনিটো হ'ব লাগে? ইন্ট্ৰডিউচ নিউ আইডিয়াছ, ছামাৰাইজ দ্য মেইন পইণ্টছ এণ্ড প্ৰভাইড এ ফাইনেল থট অৰ কল টু একশ্যন, ৰিষ্টেট দ্য ইন্ট্ৰডাকশ্যন ৱৰ্ড ফৰ ৱৰ্ড, লিভ দ্য ৰিডাৰ উইথ আনএনচাৰ্ড কুৱেশ্যনছ। শুদ্ধ উত্তৰ হ'ব আপুনি সেইটো ছামাৰাইজ কৰিব লাগিব মেইন পইণ্টটো আৰু ফাইনেল থট এটা কল টু একশ্যনৰ কাৰণে দিব লাগিব। হোৱাট টাইপ অফ আৰ্টিকলছ আৰ টিপিকেলি ৰিটেন ফৰ একাডেমিক জাৰ্নেল। একাডেমিক জাৰ্নেলৰ কাৰণে আমি কেনেধৰণৰ এটা মানে কেনেকুৱা আমি সেইটো কিবা কৰোঁ, কেনেকুৱা আৰ্টিকল আমি লিখোঁ? অপিনিয়ন পিচেছ, ৰিচাৰ্চ আৰ্টিকলছ উইথ এম্পেৰিকেল ডেটা এণ্ড চাইটেশ্যনছ, লাইফষ্টাইল আৰ্টিকলছ, ট্ৰেভেল ব্লগছ। ৰিচাৰ্চ আৰ্টিকলছ উইথ এম্পেৰিকেল ডেটা এণ্ড চাইটেশ্যন। এম্পেৰিকেল মানে প্ৰেক্টিকেল। ৱেন ৰাইটিং এন আৰ্টিকল, হোৱাট ইজ ইম্পৰ্টেণ্ট টু কনচিডাৰ এবাউট দ্য টাৰ্গেট অডিয়েঞ্চ। আৰ্টিকল লিখোঁতে আমি টাৰ্গেট অডিয়েঞ্চৰ বাবে কি কথাটো আমি লিখিব লাগে বা কি কথা ভৰাব লাগে? ইউজ টেকনিকেল জাৰ্গন টু ইমপ্ৰেছ দেম, টেইলৰ দ্য কণ্টেণ্ট এণ্ড টোন টু মিট দেয়াৰ ইণ্টাৰেষ্ট এণ্ড লেভেল অফ আণ্ডাৰষ্টেণ্ডিং, ৰাইট এজ ইফ দ্য অডিয়েঞ্চ ইজ নট নলেজেবল, ফ'কাছ ছ'লি অন পাৰ্চনেল অপিনিয়ন। তো হ'ব এইটো টেইলৰ দ্য কণ্টেণ্ট এণ্ড টোন টু মিট দেয়াৰ ইণ্টাৰেষ্ট এণ্ড লেভেল অফ আণ্ডাৰষ্টেণ্ডিং। তো ইয়ালৈকে আজি সামৰিছোঁ।